গুড আফটাৰনুন এভৰিওৱান, আশা কৰোঁ আপোনালোক ভালে আছে। স্বাগতম জনালোঁ আপোনালোকৰ নিজৰ চেনেল এক্সাম ভিৰলৈ। আৰু আপোনালোকে স্ক্ৰীণত দেখিবলৈ পাইছে যে আমি আজিও ছল্ভ কৰিম গুৱাহাটী হাইকৰ্টৰে এইখন পেপাৰ, আৰু যিখন আহিছিলে 2019ৰ হয় পেপাৰখন, আৰু ডেট আছিলে 9/6/2019 এই এক্সামটোৰ। আৰু পোষ্ট আছিলে ফৰ ডিৰেক্ট ৰিক্ৰুটমেণ্ট অফ এল ডি এচিষ্টেণ্ট টাইপিষ্ট এণ্ড কম্পিউটাৰ এচিষ্টেণ্ট ফৰ দ্য ছাবঅৰ্ডিনেট কোৰ্চ অফ নলবাৰী এণ্ড যোৰহাট মাজুলী। গতিকে আমি কোনো পলম নকৰাকৈ আৰম্ভ কৰোঁ আহক। গতিকে ফাৰ্ষ্ট, আমাৰ ফাৰ্ষ্ট ছেকশ্যনটোৱে আছে ইংলিছৰ, আৰু প্ৰথম কুৱেশ্যন হৈছে ফাইণ্ড দ্য কাৰেক্ট মিনিংছ অফ দ্য ফলোয়িং। তলত দিয়া ৱৰ্ডবোৰৰ আমি কাৰেক্ট মিনিং ওলাব লাগে। আৰু ফাৰ্ষ্ট ৱৰ্ডটো হৈছে এডিউ। এডিউ মানে হৈছে গুড বাই। এডিউৰ মিনিং হৈছে গুড বাই। কুৱেশ্যন নম্বৰ টু হৈছে বন ভয়েজ। বন ভয়েজ, আৰু মই আপোনালোকক বন ভয়েজৰ একচুৱেলি এইটো হৈছে যে টু উইচ সাম ওৱান টু হেভ এ ছেফ এণ্ড এনজয়েবল জাৰ্ণি। এইটো হৈছে কুৱেশ্যন নম্বৰ টুৰ এনচাৰ। নেক্সট কুৱেশ্যনটো আছে কুৱেশ্যন নম্বৰ থ্ৰী, আৰু এইটোৰ এনচাৰ হৈছে বন এপেটাইট। চ' কুৱেশ্যন এইটোৰ কুৱেশ্যন নম্বৰ থ্ৰীৰ এনচাৰ হ'ব আপোনালোকৰ এইটো এ, টু চে সাম ওৱান টু এনজয় হিজ ফুড। এতিয়া আপোনালোকে ইয়াতে এটা কথা মাইণ্ড কৰিব, আৰু এইটো একচুৱেলি এইটো এনেকুৱা কথা হয় যিটো আপোনালোকে গোটেইবোৰে মনত ৰখা উচিত, যে আপোনালোকে নলেজৰ পৰা আপোনালোকে এডুকেটেড হ'ব পাৰে, কিন্তু আপোনালোকে ইণ্টেলিজেণ্ট তেতিয়া হ'ব যেতিয়া আপোনালোকে প্ৰেজেঞ্চ অফ মাইণ্ড বা কমন চেন্স ব্যৱহাৰ কৰা শিকিব। গতিকে আমি সময়ৰ লগে লগে সেইটোতো ইম্প্ৰুভ কৰা নিজকে উচিত। যেনেকুৱা ইয়াতে চাওক কুৱেশ্যন নম্বৰ টু আছে বন ভয়েজ, আৰু সেইটো মানে আপোনালোকে ক'ব গ'লে হেপী বা এইটো কি কয় ছেফ জাৰ্ণি, এনেকুৱা টাইপৰ কথা, হেপী জাৰ্ণি চাপ'জ এনেকুৱা টাইপৰ কথা, হেপী বা এনজয়েবল মানে হেপী বা ছেফ জাৰ্ণি। ইয়াতে আছে বন এপেটাইট, আৰু এইটো মানে কি হৈছে টু ছে সাম ওৱান টু এনজয় হিজ ফুড। এইটোও মানে সেইটোৱে যে চাপ'জ মানে আমি যেনেকৈ কওঁ, এইটোও মানে কিবা ভালে বুজাইছে যে গুড বা হেপী এনেকুৱা টাইপৰে বস্তু বুজাইছে এনজয় হিজ ফুড। গতিকে ইয়াৰে পৰা আপোনালোকে এটা কথা বুজিব পাৰিব যে বন, এই বন শব্দটো যে আছে এইটো মানে একচুৱেলি গুড বা ছেফ বা হেপী এই এনেকুৱা ধৰণৰ বস্তু বুজায়, পজিটিভ বস্তুবোৰ বুজায়। তো ইয়াৰে আগত যদি আমি এনেকুৱা বস্তু পাওঁ, আমি এইটো ইয়াৰে লগত ৰিলেট কৰি আমি এনচাৰটো ক'ব পাৰিম। এতিয়া তাৰে নেক্সট কুৱেশ্যনটো আছে কুৱেশ্যন নম্বৰ ফ'ৰ, ৰেণ্ডেভাছ। আৰু কুৱেশ্যন নম্বৰ ফ'ৰৰ ৰাইট এনচাৰ হ'ব এইটো বি। আৰু মই আগতেও আগৰ কুৱেশ্যন পেপাৰবোৰ চল্ভতো মই এইটো ট্ৰিক্স আপোনালোকক কৈছিলোঁ যে সাধাৰণতে 70-80% কেছত এনেকুৱা হয় যে চেণ্টেন্সটোৰ যিটো চেণ্টেন্স চবতকৈ বেছি লম্বা থাকে সেইটো চেণ্টেন্সতে সেইটো চেণ্টেন্সে একচুৱেলি ৰাইট হয় 80% বা 70% কেছত, আপোনালোকে জানিব পাৰে। গতিকে কেতিয়াবা টুক্কা মৰা কণ্ডিশ্যন আহিলে আপোনালোকে এই ট্ৰিক্সটো মনত ৰাখিব পাৰে। ইয়াৰে নেক্সট কুৱেশ্যন হৈছে বনাফাইড। মই এইটো বস্তুৰে আপোনালোকৰ কথা ক'ব খুজি আছিলোঁ। কুৱেশ্যন নম্বৰ টুত পাইছিলোঁ বন ভয়েজ, যাৰ মানে আছিল হেপী জাৰ্ণি। তাৰে নেক্সট কুৱেশ্যন নম্বৰ থ্ৰীত আছিলে বন এপিটাইট, মানে চাপ'জ আপোনালোকে যে হেপী মিল বা হেপী ডিনাৰ এনেকুৱা টাইপৰে কথা, যে হেপী বা ছেফ বা গুড এনেকুৱা টাইপৰে পজিটিভ বস্তু। ইয়াতেও আছে বনাফাইড, আৰু বনাফাইড মানে আপোনালোকে ইয়াৰ পৰা চায়ে ক'ব পাৰে ইয়াতে হেপী বা গুড বা এনেকুৱা বস্তু এটাই আছে, সেইটো হ'লে এইটো কুৱেশ্যন নম্বৰ অপশ্যন নম্বৰ বি। চ' ইয়াৰেও এনচাৰ একচুৱেলি বিটোৱে হ'ব। চ' বনাফাইড মানে কি, ইন গুড ফেইথ, তেনেকুৱা ৰিলেট কৰি আপোনালোকে মানে কি বহুত কুৱেশ্যনৰ এনচাৰ কেতিয়াবা বহুত হেল্পফুল হয় এনেকৈ টুক্কা মৰা। গতিকে বনাফাইড মানে হৈছে ইন গুড ফেইথ। চ' বন মানে আমি কি বুজি পাইছোঁ ওপৰৰ তিনিটা কুৱেশ্যনৰ পৰা, যে বন মানে হ'ল একচুৱেলি গুড বা হেপী এনেকুৱা টাইপৰ কথা। নেক্সট আছে এইটো আপোনাৰ কুৱেশ্যন নম্বৰ ছিক্স, কেভিয়েট এম্পটৰ। আৰু কেভিয়েট এম্পটৰ মানে কেভিয়েট এম্পটৰৰ ৰাইট এনচাৰ হ'ব এইটো লেট দ্য বায়াৰ্ছ বিৱেৰ। কুৱেশ্যন নম্বৰ ছিক্সৰ এনচাৰ হ'ব লেট দ্য বায়াৰ্ছ বিৱেৰ। নেক্সট আছে আপোনালোকৰ কুৱেশ্যন নম্বৰ ছেভেন, ইপছ' ফেক্টো। আৰু ইপছ' ফেক্টো মানে হৈছে ছেভেনৰ এইটো বাই দ্য ফেক্ট ইটছেল্ফ, বাই দ্য ফেক্ট ইটছেল্ফ। নেক্সট আছে ডি ফেক্টো, আৰু ডি ফেক্টৰ ৰাইট এনচাৰ হ'ব এইটো ইনফেক্ট। নেক্সট কুৱেশ্যন আছে আমাৰ কুৱেশ্যন নম্বৰ নাইন, আৰু এইটো কুৱেশ্যন নম্বৰ নাইন দিয়া আছে প্ৰ' বনো। আৰু এইটোতো আপোনালোকে ওপৰৰ তিনিটা কুৱেশ্যনৰ পৰাই ক'ব পাৰে যে ইয়াতো বন বস্তুটো আছে, এইটো বন শব্দটো আছে,
গতিকে ইয়াতে কি হ'ব, বন মানে আমি ওপৰৰ পৰা এইটো গম পাইছিলোৱে যে এইটো গুড বা এনজয়েবল বা এনেকুৱা টাইপৰ পজিটিভ বস্তুৰ কাৰণে ব্যৱহাৰ হয়। গতিকে ইয়াৰে এনচাৰ হ'ব কুৱেশ্যন নম্বৰ এই অপশ্যন নম্বৰ বি। আৰু কুৱেশ্যন নম্বৰ নেক্সট আছে কুৱেশ্যন নম্বৰ 10, পাৰ ডি এম। আৰু পাৰ ডি এম মানে পাৰ মানেতো গমেই পাইছে, ইটছ বা এভৰি এনেকুৱা টাইপৰ আমি যেনেকৈ কওঁ 10 টকা পাৰ আইটেম, পাৰ মানে কি প্ৰতি, এনেকুৱা অসমীয়াত কয় প্ৰতি, এতিয়া প্ৰতি মানে কি ইটছ এনেকুৱা টাইপ হয়। গতিকে 10ৰ এনচাৰ হ'ব এইটো এ, ডি এম মানে হৈছে ডে, চ' পাৰ ডি এম, পাৰ ডি এম মানে কি ফৰ ইটছ ডে, প্ৰতিদিনৰ কাৰণে। নেক্সট আছে কুৱেশ্যন নম্বৰ 11, ৰিগৰ মাৰ্টিছ। ৰিগৰ মাৰ্টিছ হৈছে এইটো চি, ষ্টিফনেছ অফ দ্য বডি আফটাৰ ডেথ। আৰু নেক্সট কুৱেশ্যন আছে আপোনালোকৰ কুৱেশ্যন নম্বৰ এইটো টু, কুৱেশ্যন নম্বৰ 12, ভাইচ ভাৰ্চা। আৰু ভাইচ ভাৰ্চা মানে, ভাইচ ভাৰ্চা মানে আপোনালোকে এইটো একচুৱেলি ৰিয়েল লাইফত ইউজ হৈয়ে থাকে যে ভাইচ ভাৰ্চা, ভাইচ ভাৰ্চা মানে কি হ'ব, এইটো হ'ব এইটো অপশ্যন নম্বৰ ডি, টু বি কণ্টিনিউড এজ ইট ইজ, ভাইচ ভাৰ্চা। টু ইণ্টাৰভিউ এণ্ড ছিলেকশ্যন প্ৰচেছ নহয়, পজিশ্যন বিং ৰিভাৰ্ছ নহয়, ইৰেস্পেক্টিভ অফ ফেক্টছ এইটো নহয়, ভাইচ ভাৰ্চা, ভাইচ ভাৰ্চা হৈছে মানে এইটো টু বি কণ্টিনিউড এজ ইট ইজ। নেক্সট হ'ব কুৱেশ্যন নম্বৰ, নেক্সট দিছে আমাৰ কুৱেশ্যন যে চুজ দ্য কাৰেক্ট ৱৰ্ড ফ্ৰম দ্য ফলোয়িং, হুইচ ৱেৰ দ্য অৰিজিনেল ইণ্ডিয়ান ৱৰ্ডছ ফ্ৰম হুইচ দোজ ৱেৰ ৱৰ্ডছ ৱেৰ ডিৰাইভড অৰ ইনস্পায়াৰ্ড। কুৱেশ্যন নম্বৰ 13, চি অ' টি, কোট মিনিং বেড ইন ইংলিছ, কোট মিনিং বেড ইন ইংলিছ, আৰু সেইটো কি কোৱা হয়, আমাৰ ইণ্ডিয়ান বা অৰিজিনেল ইণ্ডিয়ান ৱৰ্ডছক কি বুলি কোৱা হ'ব, বেড, কলহি, খাট, নান অফ দ্য এভ'ব, বোথ এ এণ্ড বি। আৰু 13ৰ এনচাৰ হ'ব এইটো খাট, বেডক আমাৰ কি বুলি কোৱা হয়, খাট। নেক্সট দিয়া আছে যে কাচি মিনিং ৰিলেক্সড কমফৰ্টেবল ইন ইংলিছ, ৰিলেক্স বা কমফৰ্টেবল ইন ইংলিছ, সেইটো ইণ্ডিয়ান ৱৰ্ডছত বা ইণ্ডিয়ান, একচুৱেলি ইণ্ডিয়ান ৱৰ্ডছ দিছে ইয়াত, যে ইণ্ডিয়ান ৱৰ্ডছক কোনো ধৰণৰ হ'ব পাৰে, হিন্দীও হ'ব পাৰে বা আপোনাৰ এই এচামিছো হ'ব পাৰে, উৰ্দু হ'ব পাৰে, এনেকুৱা টাইপ ইণ্ডিয়ান টাইপছৰ হ'ব, পাঞ্জাৱী হ'ব পাৰে, এনেকুৱা টাইপৰ হ'ব পাৰে, যে কাচি, কাচি মিনিং ৰিলেক্স এণ্ড কমফৰ্টেবল ইন ইংলিছ, আৰু সেইটোক আমি কি বুলি কওঁ ইণ্ডিয়ান ৱৰ্ডছত। তে 14ৰ হ'ব কাচি কুচি, খুচি, খুচি হ'ব এইটো ৰিলেক্স বা কমফৰ্টেবল, খুচি, এইটো কি দিছে কাছোৱালি, কাছতি, খুবচুৰত নহয়, ৰিলেক্স বা কমফৰ্টেবল মানে এইটো হ'ব খুচি। নেক্সট আছে কুৱেশ্যন নম্বৰ 15, বাংলো মিনিং ছিংগল ষ্ট'ৰীড হাউচ ফৰ ইচ ফৰ আৰ্লি ব্ৰিটিছ ছেটলাৰ্ছ, বাংলো মিনিং ছিংগল ষ্ট'ৰীড হাউচ ফৰ আৰ্লি ব্ৰিটিছ ছেটলাৰ্ছ, আৰু সেইটোত আমাৰ ইণ্ডিয়ান ৱৰ্ডছত কোনটো হ'ব, বাংলো, বাংলা, বাংগালা, বন কা ঘৰ, এইটো বাংলা, বাংলো কি হয় বাংলা। পানচ এ ড্ৰিংক উইথ, পানচ এ ড্ৰিংক উইথ চ'দা, লেমন, চুগাৰ, ৱাটাৰ এণ্ড টি স্পাইচেছ, আৰু সেইটো কি হ'ব, পানী, পানচ জল, পানচ নান অফ দ্য এভ'ব। আৰু কুৱেশ্যন নম্বৰ 16ৰ এনচাৰ হ'ব পানচ, পানচ, পানী, পানী, পান, ঠিক আছে। কুৱেশ্যন নেক্সট আছে কুৱেশ্যন নম্বৰ 17, এই চেম্পু, চেম্পুৰ মিনিং দিয়া আছে এটা, এ চামেলি, চাম্পু, চি চাৰ্বেল, নান অফ দ্য এভ'ব, আৰু 17ৰ ৰাইট এনচাৰ হ'ব এইটো চাম্পু। নেক্সট আছে কুৱেশ্যন নম্বৰ 18, বেংগলছ, বেংগলছ মিনিং ৰিজিড ব্ৰেচলেটছ, আৰু বেংগল, বেংগল মানে কি হ'ব, এনচাৰ দিছে বাংৰী, বেংগল, বনাৰস, নান অফ দ্য এভ'ব, আৰু 18ৰ হ'ব এইটো বাংৰী, এইটো কি কি লেংগুৱেজ একচুৱেলি মই এতিয়া চিয়'ৰ নহয়, কিন্তু এইটো বাংৰী হয়, বেংগলছ মানে কি, মানে বাংৰী মানে খাৰু, কিছু কি হয়তো কিবা লেংগুৱেজত বাংৰী মানে খাৰুৱে বুজায়। নেক্সট আছে কুৱেশ্যন নম্বৰ 19, কাশ্মীৰী, কাশ্মীৰী মিনিং এ ফেব্ৰিক স্পান ফ্ৰম দ্য ফাইন ডাউৰী উল অফ দ্য কাশ্মীৰী গট, আৰু এইটো অপশ্যন দিয়া আছে কাশ্মীৰ, কেচিউ, কাজু, নান অফ দ্য ডিছ, নান অফ দ্য এভ'ব, আৰু 19ৰ এনচাৰ হ'ব লাগে এ, আৰু এইটো চাগে
প্ৰিণ্টিং মিষ্টেকতে আই এটা হ'ব লাগিছিল নেকি, কাশ্মীৰী আমি যেতিয়া কৈ কওঁ কাশ্মীৰী শ্বল বা কাশ্মীৰী, কাশ্মীৰী মানে এটা এক ধৰণৰ কাপোৰে থাকে, গতিকে এইটো ঊল বা ফেব্ৰিক্সপণৰ কথা কৈছে আৰু কাশ্মীৰী দিছে আৰু কাশ্মীৰী গোটৰ পৰা এইটো হেৰি কৰে মানে কি এক্সট্ৰেক্ট কৰে, গতিকে ইয়াতে এনচাৰ হ'ব 19ৰ কুৱেশ্যন নম্বৰ অপশ্যন নম্বৰ এ কাশ্মীৰী। নেক্সট আছে কুৱেশ্যন নম্বৰ 20 চিট চিট, আৰু 20ৰ এনচাৰ অপশ্যন দিয়া আছে চিঠি চিত্ৰা চিত্ৰপাত মান অফ দ্য এইটো চিঠি হ'ব, চিট মানে চিঠি। ইয়াৰে নেক্সট দিয়া আছে প্লিজ ৰিড দ্য ফলোইং কুৱেশ্চন চুজ দ্য কৰেক্ট, এইটো দিয়া আছে মানে কি পেছেজ দিয়া আছে আৰু পেছেজটো আপোনালোকে দেখিলে গম পাব খুবেই ডাঙৰ পেছেজ হয় একচুৱেলি এইটো, গতিকে আমি এইটো পঢ়ি নাথাকোঁ যেনেকুৱা আপোনালোকে জানে। আৰু পেছেজ মই একচুৱেলি পৰীক্ষাৰ লাষ্টৰ সময়ত পেছেজ কৰোঁ আৰু যেতিয়া টাইম খুবেই কম থাকে প্ৰথমতে পেছেজটো মই কুৱেশ্যনখিনি চাই লওঁ যে কুৱেশ্যনখিনি মই পেছেজটো নপঢ়াকৈ কিমানকেইটা ছল্ভ কৰিব পাৰোঁ, তে সেইকেইটা পটাপট কৰিলে তাৰপিছত লগা হ'লে মই পেছেজটো চাই থাকোঁ, গতিকে বৰ্তমান মই পেছেজটো নপঢ়োঁ, আপোনালোকে এইটো পঢ়ি ল'ব আৰু ইজি দিয়া আছে ইমান টাফ দিয়া নাই, গতিকে কুৱেশ্যনবোৰ কি কি দিছে চাওঁ। নেক্সট আছে আমাৰ কুৱেশ্যন কুৱেশ্যন নম্বৰ 21 পেছেজৰ যিটো প্ৰথম কুৱেশ্যন হ'ল আৰু সেইটো হ'ব আপোনাৰ দিয়া আছে যে ৰোজেলইন ৰোজেলইন ৱাজ দ্য ডেথ অফ জুলিয়েট, আৰু এইটো ইজি আপোনালোকে যদি পেছেজটো পঢ়ে গম পাব ইজি কুৱেশ্যন দিছে, এইটো ধুনীয়াকৈ পেছেজটোতে দিয়া আছে ৰোজেলইন ৰোজেলইন ৱাজ দ্য চি কাজিন অফ জুলিয়েট। নেক্সট কুৱেশ্যন নম্বৰ 22 দিয়া আছে ৰোমিও বিলংছ টু ডেথ ফেমিলি কপিয়েট মণ্টাগু ভেৰোনা নান অফ দ্য এভভ, আৰু এইটো 22ৰ এনচাৰ হ'ব এইটো মণ্টাগ মণ্টাগ ফেমিলি। নেক্সট দিয়া আছে কুৱেশ্যন নম্বৰ 23 হু ডিড ৰোমিও কিল, আৰু এইটো আপোনালোকে পেছেজৰ পৰা ইজিলি গম পাব যে এইটো আছিলে টাইবেল্ট, হোৱাই ডিড ৰোমিও গ' টু দ্য কাপলেট হাউচ আৰ্লি, আৰু এইটোৰ এনচাৰ হ'ব এইটো টু চি ৰোজেলিন, একচুৱেলি নাম এইটো ৰোজেলিন, এইটো এইটো ভুল হৈছিলে ৰোজেলইন টু চি ৰোজেলিন, কুৱেশ্যন নম্বৰ অপশ্যন নম্বৰ বি 24। নেক্সট আছে কুৱেশ্যন নম্বৰ 25 হোৱাট ডু ইউ আণ্ডাৰষ্টেণ্ড বাই দ্য ৱৰ্ড এক্সাইল, আৰু এয়া মই এইটোতে কথা কৈ আছিলোঁ যে যেতিয়া মোৰ একচুৱেলি সময় কম থাকে তেতিয়াহ'লে মই পেছেজ নপঢ়োঁ এনেকুৱা টাইপৰ কুৱেশ্যন বিচাৰোঁ যিটো মানে পেছেজ পঢ়িব দৰকাৰ নাই, তোমালোকে ডাইৰেক্ট মানে আপোনালোকে কি আছিলে কুৱেশ্যন বাই কুৱেশ্যন আপোনালোকে এনচাৰ কৰি যাব পাৰে। আৰু এক্সাইল এক্সাইল মানে আপোনালোকে চাগে চবেই জানে লাইফ ইম্প্ৰিজনমেণ্ট টু ৰিমুভ আইজ অফ দ্য টু চেণ্ড দ্য গিল্টি এৱে ফ্ৰম ওৱান নেটিভ কাণ্ট্ৰি টু এৱাৰ ডেট, এইটো অপশ্যন নম্বৰ চি টু চেণ্ড দ্য গিল্টি এৱে ফ্ৰম ওৱান নেটিভ কাণ্ট্ৰি। নেক্সট আছে কুৱেশ্যন নম্বৰ 26 হোৱাট ডু ইউ আণ্ডাৰষ্টেণ্ড বাই দ্য ৱৰ্ড ৰেঞ্চ, আৰু এইটোও হয় এইটো মানে পেছেজৰ লগত একচুৱেলি মানে ডাইৰেক্টলি ৰিলেটেড নহয়, চ' ৰেঞ্চ ৰেঞ্চৰ মিনিং হৈছে আপোনালোকে পেছেজ নপঢ়াকৈ কিছুমানে জানিব পাৰে অপশ্যন নম্বৰ বি, আৰু এইটো যেনেকৈ মই কৈছিলোঁ 80-70% কেছত হয় সেইটোৱে কেছ যে যিটো একচুৱেলি চবতকৈ ডাঙৰ হয় চেণ্টেঞ্চ সেইটোৱে এনচাৰ 70-80% কেছত ৰাইট হয়, সেইটোৱে হৈছে বি। চ' নেক্সট দিছে হাউ জুলিয়েট ট্ৰিক হাৰ মাডাৰ হোৱাইল ক্ৰাইং, আৰু এইটো হৈছে আপোনাৰ অপশ্যন নম্বৰ বি বাই চেয়িং ডেট হি ৱাজ ক্ৰাইং ফৰ দ্য ডেথ অফ টাইবেল্ট। নেক্সট কুৱেশ্যন নম্বৰ আছে কুৱেশ্যন নম্বৰ 28 কাপলস এণ্ড মণ্টাগ্স কাপলেটস এণ্ড মণ্টাগ্স অভাৰ হেড এণ্ড ইয়াৰ্ছ ইন লাভ হেড বেড ব্লাড ৱেৰ এট আৰ্মছ লেন্থ নান অফ দ্য এভভ, আৰু 28ৰ এনচাৰ হ'ব হেড বেড ব্লাড। হাউ দ্য ক্ৰিটিক ডিছক্ৰাইবছ দ্য প্লে ৰোমিও এণ্ড জুলিয়েট, ক্ৰিটিক্সে এই প্লেটোক কি বুলি ডিছক্ৰাইব কৰে, আৰু সেইটো হৈছে 29ৰ এজ এ ড্ৰামেটিক আইৰনি এজ এ ফেমিলি ফৰ আৰু এজ এ ৰোমেণ্টিক লাভ নান অফ দ্য, এইটো আপোনালোকে লাষ্ট পেছেজটোৰ লাষ্টৰ দুই তিনি লাইন গম পায় মানে যদি চাই তেতিয়াই গম পাব যে এইটো ৰাইট এনচাৰ হয় এজ এ ড্ৰামেটিক আইৰনি। নেক্সট দিছে কুৱেশ্যন নম্বৰ 30 ইন হুজ পিৰিয়ড দ্য প্লে ৰোমিও এণ্ড জুলিয়েট ৱাজ ৰিটেন, আৰু কুৱেশ্যন নম্বৰ 30ৰ এনচাৰ হ'ব কিং এডৱাৰ্ড কুইন কুইন এলিজাবেথ অপশ্যন নম্বৰ চি কুইন এলিজাবেথ। 31 কুৱেশ্যন নম্বৰ এইটো ইন দ্য ফেচ অফ দ্য অভাৰৱেলমিং মাছ অফ এভিডেন্স এগেইনষ্ট হিম উই কেনট ডেছ হিম অফ দ্য ক্ৰাইম, আৰু সেইটোৰ এনচাৰ হ'ব বি এবজলভ হিম অফ দ্য ক্ৰাইম, মানে যিবিলাক মানে অভাৰৱেলমিং মাছ যিখিনি মানে বহুতখিনি যিখিনি তথ্য পোৱা গৈছে তাৰ এগেইনষ্টত সেইটোৰ কাৰণে কি কোনো ক্ৰাইমৰ পৰা তেওঁ কোনো এবজল্ভ বা ৰেহাই দিব নোৱাৰে।
নেক্সট আছে থাৰ্টি কুৱেশ্যন নম্বৰ 32 এভৰি ৰেচ ড্ৰাইভাৰ বিকামছ এ ডেচ কিলাৰ এইটো অপশ্যন নম্বৰ চি পটেঞ্চিয়েল কিলাৰ নেক্সট আছে কুৱেশ্যন নম্বৰ 33 স্কেৰ্চলি ডেচ দ্য ষ্টাৰ ডেট দ্য টিচাৰ এণ্টাৰ দ্য ক্লাছ হুৱেন হি হাৰ্ড দ্য নইজ আৰু এইটোৰ এনচাৰ হ'ব চি হেড স্কেৰ্চলি হেড দ্য টিচাৰ এণ্টাৰ দ্য ক্লাছ হুৱেন হি হাৰ্ড দ্য নইজ আৰু নেক্সট আছে কুৱেশ্যন নম্বৰ 34 এইটো দিয়া আছে এৰেঞ্জ দ্য ফলোইং ছেণ্টেন্স ইন প্ৰপাৰ ফৰ্ম প্ৰপাৰ ফৰ্মত আমাক এৰেঞ্জ কৰিব দিছে এইটো মানে জাম্বল ৱেজত আছে গতিকে এতিয়া চাৰিটা দিয়া আছে পি পি কিউ আৰ এছ চাৰিটা কুৱেশ্যন মানে কি চাৰিটা ফ্ৰেজ দিয়া আছে এতিয়া চাওক কুৱেশ্যনৰ কি আছিল চেণ্টেঞ্চ এটাৰ প্ৰথম ৱৰ্ডটো সদায় কেপিটেল হয় আৰু ইয়াৰ পৰা আমি চাগে গমেই পাম যে ষ্টাৰ্ট সদায় ষ্টাৰ্ট এইটো লাইনৰ পৰা আহিছে কাৰণ ইয়াতে কেপিটেল লেটাৰ আছে বাকী ক'তো কেপিটেল লেটাৰ নাই গতিকে আমি এইখিনি কমন চেন্স ব্যৱহাৰ কৰি ক'ব পাৰোঁ যে বিবেকানন্দ কণ্ডেম দ্য কাষ্ট ছিষ্টেম এইটো প্ৰথম মানে প্ৰথম ফ্ৰেজ হ'ব আৰু গতিকে প্ৰথম হেৰি হ'ব এছ তেতিয়া এছ থকা দুটাই আছে বি আৰু চি এইকেইটাতে মানে এছ এছ আছে বি আৰু চিত আছে এছ গতিকে নেক্সট আমাৰ বিবেকানন্দ কণ্ডেম দ্য কাষ্ট ছিষ্টেম নেক্সট হ'ব কি এণ্ড দ্য কাৰেণ্ট হিন্দু এম্ফেচিছ এইটো হ'ব পি টু হ'ব নেক্সট কাৰণ কি বিবেকানন্দ কণ্ডেম কৰিছিলে কি হওক কাষ্ট ছিষ্টেমটোক আৰু তেনেকুৱাই মানে যে কাৰেণ্ট বা তেতিয়াৰ দিনতে মানে যিবিলাক চলি থকা হিন্দু এম্ফেচিছ আছিল সেইবোৰক কণ্ডেম কৰিছিলে গতিকে ছেকেণ্ড ফ্ৰেজ হ'ব পি চ' এছ দুটাতে এছ পি এছ পি আছে গতিকে আমি আগত আৰু পঢ়ি যাব লাগিব যে এণ্ড দ্য কাৰেণ্ট হিন্দু এম্ফেচিছ তাৰে নেক্সট দুটাই লাইন ৰ'ব এই দুটা লাইন এই দুটা লাইন ৰৈ যাব এতিয়া কাৰেণ্ট হিন্দু এম্ফেচিছ এণ্ড আৰ্জ দ্য পিপল টু এম্বেড দ্য স্পিৰিট অফ ফ্ৰী থিংকিং অন ৰিটুৱেল চেণ্টিমেণ্ট এইটো আৰ টু হ'ব একচুৱেলি থাৰ্ড লাইন আৰ টু হ'ব থাৰ্ড লাইন যে কিহৰ কাৰণে কৰিছিলে যে অন ৰিটুৱেল চেৰিমনিজ এণ্ড ছুপাৰষ্টিশ্যনছ এণ্ড আৰ্জ দ্য পিপল টু ইনভাইট দ্য স্পিৰিট অফ ফ্ৰী থিংকিং গোটেইখিনি প্ৰথমতে কণ্ডেম কৰিছিলে কি কৰিছিলে কাষ্ট ছিষ্টেম আৰু হিন্দু কাৰেণ্ট হিন্দু এম্ফেচিছখিনি কিহৰ ওপৰত কৰিছিলে কাৰণে যে যিবিলাক মানে ৰিটুৱেল আছিলে চেৰিমনিজ বা অন্ধবিশ্বাস যিবিলাক ছুপাৰষ্টিশ্যন আছিলে সেই সেইটো সেইবিলাক কণ্ডেম কৰিছিলে এণ্ড আৰ্জ দ্য পিপল আৰু কি কৰিছিলে পিপুলবিলাক মানে মানুহবোৰক কি কৰিবলৈ মানে হেৰি কৰিছিলে যে ফ্ৰী থিংকিঙৰ যিটো স্পিৰিট সেইখিনি যাতে মানুহবোৰে মানে আয়ত্ব কৰে সেইটোৰ ওপৰত লাগিছিলে গতিকে ইয়াৰে হ'ব এছ পি আৰু এইটো আৰ চ' এছ পি আৰ কোনটো আছে এতিয়া এছ পি কিউ আছে এইটো নহ'ব গতিকে ৰাইট এনচাৰ হ'ব এছ পি কিউ এইটো এছ পি কিউ হ'ব এইটো নহ'ব এতিয়া নেক্সট আছে ডিৰেকশ্যন নেক্সট যিটো কুৱেশ্যন আছে এইটো চাওঁ ইটচ অফ দ্য ফলোয়িং চেণ্টেঞ্চ ইন দিছ ছেকশ্যন হেজ এ ব্লেংক স্পেচ উইথ ফ'ৰ ৱৰ্ডছ অৰ গ্ৰুপ অফ ৱৰ্ডছ গিভেন চিলেক্ট দ্য হুইচ ৱৰ্ড অৰ গ্ৰুপ অফ ৱৰ্ড ইউ কনচিডাৰ মোষ্ট এপ্ৰপ্ৰিয়েট ফৰ দ্য ব্লেংক স্পেচ একৰ্ডিংলি ফিল ইন দ্য ব্লেংক দিয়া আছে কি দিয়া আছে চাওঁ ওৱান অফ দ্য ইণ্ডিয়াজ গ্ৰেটেষ্ট মিউজিচিয়ান ইজ লতা মংগেশকাৰ এফেকশ্যনেটলি নৌন এজ লতা দিদি হাৰ ছিংগিং ব্ৰড কি হ'ব অপশ্যন এ দিছে চৰো বি হ'ব জয় চি হ'ব বৰডম ডি হ'ব পেইন আৰু আপোনালোকে চাই গমেই পাই পাইছে ইমান মানে কি তেওঁৰ ছিংগিঙে ভাল ছিংগিঙে এটা মানে ভাল ছিংগিঙে কেতিয়াও চৰো আনিব নোৱাৰে কেতিয়াও মানে কি বৰডম বৰ কৰিব নোৱাৰে আৰু কেতিয়াও বিষ আনিব আৰু পেইন এইবোৰ বিষ আনিব নোৱাৰে তে কি আনিব এইটো 35ৰ এনচাৰ হ'ব জয় গান শুনিলে মানুহে কি সন্তোষ পায় বা হেপ্পী হয় এনেকুৱা টাইপৰ কথা যে চ' ৰাইট এনচাৰ হ'ব বি জয় টু মিলিয়নছ অফ পিপল নট অনলি টু মিলিয়নছ অফ পিপল নট অনলি নট অনলি এইকেইটা আছে আপোনাৰ অপশ্যন দিয়া আছে অভাৰ অন ইন উইথ নট অনলি উইথ অল পাৰ্টছ অফ ইণ্ডিয়া গতিকে কি হ'ব যে পেইন টু মিলিয়নছ অফ পিপল নট অনলি এইটো অভাৰ অল পাৰ্টছ অফ এই হ'ব যে নট অনলি অভাৰ অল পাৰ্টছ অফ ইণ্ডিয়া অকল গোটেই ইণ্ডিয়াৰ ভিতৰতে নহয় বাট ইন ষ্ট্ৰেঞ্জ আননন আডাৰ ফেমিলিয়াৰ কাণ্ট্ৰিজ মানে কি ক'ব খুজিছে যে বেলেগ কাণ্ট্ৰিটো অকল অল অভাৰ ইণ্ডিয়াতে নহয় আমি যেনেকৈ অল অভাৰ ইণ্ডিয়া অকল অল অভাৰ ইণ্ডিয়াতে নহয় তেওঁ যিবিলাক গান আছিল সেইবোৰ মানে বেলেগ ফেমিলিয়াৰ কাণ্ট্ৰিজবোৰতো মানে সিমানেই ফেমাছ আছিলে গতিকে 37টো কি দিয়া আছে ইয়াতে অপশ্যন দিয়া আছে ষ্ট্ৰেঞ্জ আননন আডাৰ ফেমিলিয়াৰ চ' গতিকে 37 হেৰি কি হ'ব আডাৰ বেলেগ কাণ্ট্ৰিবোৰতো এৰাউণ্ড দ্য ৱৰ্ল্ড এজ ৱেল যে বেলেগ কাণ্ট্ৰিবোৰতো মানে ভালেই পপুলাৰ আছিলে এজ ৱেল এবাৰ লাইনটো আগৰ পৰা পঢ়ি আহক ওৱান অফ দ্য ইণ্ডিয়াজ গ্ৰেটেষ্ট মিউজিচিয়ান ইজ লতা মংগেশকাৰ এফেকশ্যনেটলি নন এজ লতা দিদি হাৰ ছিংগিং ব্ৰট জয় টু মিলিয়নছ অফ পিপল নট অনলি অভাৰ অল পাৰ্টছ অফ ইণ্ডিয়া বাট ইন আডাৰ কাণ্ট্ৰিজ এৰাউণ্ড দ্য ৱৰ্ল্ড এজ ৱেল এইটো এজ ৱেল এইটো একচুৱেলি ইয়াতে আমাৰ এটা লাইনহে অন্ত হয় বা শেষ হয় এইখিনি এইটো 38ৰ এইটোৰ পৰা আহিছে নতুন লাইন গতিকে আমি পঢ়ি চাওঁ আহক যে উইদিন এতিয়াতে কি আছে অক্টোবৰ 1966 উইদিন হ'ব অন হ'ব ইন হ'ব নে যে ইন হ'ব অপশ্যন চি হ'ব যে ইন অক্টোবৰ 1966 লতা দিদি ৱাজ ইনভাইটেড টু ডেন্স ছিং স্পীক এণ্ড এনজয় লতা দিদি আছিলে ছিংগিঙৰ মানে গান গোৱা মানুহ গতিকে ছিংগিঙৰ কাৰণে ফেমাছ আছে গতিকে ছিং sing in New York where people of
মেনি ফিউ বেকৱাৰ্ড অল 40 এনচাৰ হ'ব এ মেনি ৱেৰ পিপুল অফ মেনি ফৰেইন কাণ্ট্ৰিজ লিচেন টু হাৰ মিউজিক 40 হ'ব এনচাৰ এ আৰু লিচেন টু হাৰ মিউজিক 41ৰ এনচাৰ হ'ব আপোনাৰ এটেণ্টিভলি কুৱাইটলি ইনডিফাৰেণ্টলি বডলি টু বি এটেণ্টিভলি কুৱাইটলি মেনি লিচেন টু হাৰ মিউজিক কুৱাইটলি ইয়াতে এইটো লাইন আছে নেক্সট লাইন আছে দিছ ৱাজ ওৱান অফ দ্য গ্ৰেটেষ্ট ডেছ আৰু অপশ্যন আছে এৱাৰ্ড অনাৰ প্ৰাইজেছ ৰিকগনিশ্যন আৰু 42ৰ অপশ্যন হ'ব 40 একচুৱেলি এইটো এৱাৰ্ড নহয় এৱাৰ্ডৰ কথা কোৱাই নাই অনাৰ বা প্ৰাইজেছ প্ৰাইজৰ কথাও কোৱা নাই অনাৰ এইটো নম্বৰ ডি ৰিকগনিশ্যন দিছ ৱাজ ওৱান অফ দ্য গ্ৰেটেষ্ট ৰিকগনিশ্যন এভাৰ গিভেন টু এনি মিউজিচিয়ান মিউজিচিয়ান নেক্সট আছে ফৰ ডেছটো ফৰ ছেকেণ্ড মিনিটছ আৱাৰ্ছ ডেছ টুগেডাৰ লাটা ডিডি কেপ ডেট ইণ্টাৰনেশ্যনেল আৰু এইটো হ'ব আপোনালোকৰ 43ৰ এনচাৰ হ'ব ফৰ ডেজ টুগেডাৰ লাটা ডিডি কেপ ডেট ইণ্টাৰনেশ্যনেল কেপ ডেট ইণ্টাৰনেশ্যনেল 44টো কি হ'ব এইটো স্পেক্টেটৰ অডিয়েঞ্চ ভিউৱাৰ বিজনেচমেন স্পেল বাউণ্ড উইথ দ্য বিউটি অফ অ চৰি একচুৱেলি সেইটো হেৰি নহ'ব ফৰ আৱাৰ্ছ হ'ব আৰু তেওঁ কি কৰিছিলে ৰিকগনিশ্যন পাইছিলে তাৰপিছত কি হ'ব ফৰ আৱাৰ্ছ যে বহুত সময়ৰ কাৰণে বহুত ঘণ্টাৰ কাৰণে লতা দিদি কি কৰিছিলে লতা দিদি কেপ ডেট ইণ্টাৰনেশ্যনেল 44ৰ হ'ব কি আছিলে স্পেক্টেটৰ অডিয়েঞ্চ ভিউৱাৰ নে বিজনেচমেন একচুৱেলি অডিয়েঞ্চ হ'ব এইবিলাক গান শুনিব গৈছিলে সেইবিলাক আমি কি অডিয়েঞ্চ যে ফৰ কি আছিল লতা দিদি কেপ ডেট ইণ্টাৰনেশ্যনেল অডিয়েঞ্চ স্পেল বাউণ্ড মানে চমকৃত কৰি দিছিলে স্পেল বাউণ্ড উইথ দ্য বিউটি অফ হাৰ বিউটি অফ হাৰ ভইচ এণ্ড ষ্টাইল অফ ছিংগিং তেতিয়া মানে তেওঁৰ আৱাজেৰে বা তেওঁৰ ছিংগিঙেৰে লতা দিদিয়ে মানে কি কৰিছিলে অডিয়েঞ্চবোৰক স্পেল বাউণ্ড বা চমকৃত কৰি দিছিলে আকৰ্ষিত কৰিব পাৰিছিলে আৰু সেইটো কি হ'ব আৱাৰ্ছৰ কাৰণে এনেকুৱা নহয় যে দিন গান গাই আছিলে বা মিনিট অলপ মিনিটছ বা ছেকেণ্ডে গান গাব নেকি চ' আৱাৰ্ছ হ'ব নিশ্চয় চ' এইটো ফৰ আৱাৰ্ছ ডিডি কেপ ডেট ইণ্টাৰনেশ্যনেল অডিয়েঞ্চ স্পেল বাউণ্ড উইথ দ্য বিউটি অফ হাৰ ভইচ এণ্ড হাৰ ষ্টাইল অফ ছিংগিং নেক্সট আছে আমাৰ কনভাৰ্ট দ্য ফলোয়িং চেণ্টেঞ্চ ইন 45 এণ্ড 46 ইনটু ইনডাইৰেক্ট চেণ্টেঞ্চ ইনডাইৰেক্ট চেণ্টেঞ্চ বনাব দিছে এইটো দিয়া আছে যে মায়া ছেড টু হিম ইউ কেন ডু দিছ ৱৰ্ক আৰু ইয়াৰে অপশ্যন দিয়া আছে মায়া টোল্ড হিম ডেট হি কুড ডু ডেট ৱৰ্ক মায়া টোল্ড হিম ডেট হি কুড ডু দিছ ৱৰ্ক আৰু 45ৰ ৰাইট এনচাৰ হ'ব এইটো 48 হ'ব মায়া টোল্ড হিম ডেট হি কুড ডু ডেট ৱৰ্ক কুৱেশ্যন নম্বৰ নেক্সট আছে 46 যে প্লিজ ডোণ্ট গ' এৱে হি ছেড প্লিজ ডোণ্ট গ' এৱে হি ছেড আৰু এইটো অপশ্যনবিলাক দিয়া আছে ছেড টু প্লিজ হাৰ এণ্ড নট গ' এৱে এইটো নহ'ব চি টোল্ড মি টু গ' এৱে নহ'ব গ' এৱে যাব দিছে নেকি নিশ্চয় যাব দিয়া নাই যাব মানাহে কৰিছে ফাৰ্ষ্ট দুটা নহ'ব চি বেগ মি নট টু গ' এৱে চি বেগ ডেট নট গ' এৱে আৰু এইটো আপোনালোকে মানে চাই গমেই পাইছে এইটো ইমান টাফ নহয় 46ৰ ৰাইট এনচাৰ হ'ব চি বেগড মি নট টু গ' এৱে নেক্সট আছে কুৱেশ্যন নম্বৰ 47 দ্য প্লুৰেল অফ বেচিছ ইজ প্লুৰেল অফ বেচিছ কি হ'ব আৰু এইটো 47ৰ ৰাইট এনচাৰ হ'ব বেচিছ এইটো বি বেচিছ নেক্সট দি আছে দ্য প্লুৰেল অফ বিলিফ ইজ বিলিফ ইজ কি হ'ব 48ৰ ৰাইট এনচাৰ হ'ব বিলিফ এইটো কি বি ই এল আই এইটো হ'ব বিলিফ ফৰ্টি এইটৰ ৰাইট এনচাৰ হ'ব এ বিলিভ চুজ দ্য কাৰেক্ট মিনিং অফ দ্য লেটাৰ গিভেন ইন ব্লক ইটালিক্স হি পাষ্ট হিমচেল্ফ অফ এজ এ নবেল মেন আৰু 49ৰ ৰাইট এনচাৰ হ'ব হি পাষ্ট হিমচেল্ফ অফ এজ এ নবেল হি প্ৰেটেণ্ডেড টু বি ৱাজ লুক আপন এজ এ ৱাজ ৰিগাৰ্ডেড এজ ৱাজ থট টু বি হি প্ৰেটেণ্ডেড টু বি 49ৰ ৰাইট এনচাৰ হ'ব আপোনালোকৰ এইটো এ হি প্ৰিটেণ্ডেড টু বি এজ এ নবেল মেন
নেক্সট আছে কুৱেশ্যন নম্বৰ 50, ডু নট ট্ৰাষ্ট এ মেন হু ব্ল'জ হিজ অ'ন ট্ৰাম্পেট। আৰু এইটো ব্ল'জ হিজ অ'ন ট্ৰাম্পেট মানে আপোনালোকে চাগে গম পাইছে যে যোনে মানে নিজৰ গুণ গাই থাকে। চ' দু কি হ'ব এইটো মানে কি হ'ব, ব্ল'জ হিজ অ'ন ট্ৰাম্পেট মানে হ'ব এইটো প্ৰেজেছ আদাৰ ফ্লেটাৰ্ছ এইটো প্ৰেজেছ হিমচেল্ফ, যোনে নিজৰ গুণ নিজে গাই সেইটোক কয়। ডু নট ট্ৰাষ্ট এ মেন, সেই মানুহক ট্ৰাষ্ট কৰিব নালাগে। এইবাৰ আমাৰ নেক্সট ছেগমেণ্ট আছে জেনেৰেল নলেজৰ, জেনেৰেল নলেজ ইন কম্পিউটাৰ চায়েন্স 30 মাৰ্কছৰ। আৰু এইটো 51 নম্বৰ কুৱেশ্যন হৈছে, হুইচ অফ দ্য ফলোয়িং এছামিজ ফিচাৰ ফিল্ম ৱাজ এৱাৰ্ডেড দ্য প্ৰেচিডেণ্ট চিলভাৰ মেডেল, প্ৰেচিডেণ্ট চিলভাৰ মেডেল ফৰ দ্য ফাৰ্ষ্ট টাইম এজ দ্য বেষ্ট এছামিজ ফিচাৰ ফিল্ম। আৰু এইটো হৈছে 51ৰ বি, ৰঙা পুলিচ। নেক্সট আছে কুৱেশ্যন নম্বৰ 52, হুইচ ওৱান অফ দ্য ফলোয়িং ইজ দ্য ফাৰ্ষ্ট আইলেণ্ড মেড এ ডিষ্ট্ৰিক্ট, ফাৰ্ষ্ট আইলেণ্ড মেড এ ডিষ্ট্ৰিক্ট ইন ইণ্ডিয়া। আৰু 52ৰ এনচাৰ হ'ব এইটো চি, মাজুলী। নেক্সট দিয়া আছে কুৱেশ্যন নম্বৰ 53, ফৰ হোৱাট দ্য চামগুৰি সত্ৰ ইজ ফেমাছ ইন ইণ্ডিয়া ফৰ। আৰু 53ৰ ৰাইট এনচাৰ হ'ব এইটো মাস্ক মেকিং, 53ৰ ৰাইট এনচাৰ হ'ব চি। আৰু নেক্সট আছে কুৱেশ্যন নম্বৰ 54, মালাই ফৰেষ্ট ইজ এ কি হ'ব, মালাই ফৰেষ্ট ইজ এ, আৰু 54ৰ ৰাইট এনচাৰ হ'ব মেন মেড ফৰেষ্ট। ইয়াৰ নেক্সট আছে 55, ওৱান অফ দ্য ফলোয়িং ডিষ্ট্ৰিক্ট অফ আছাম ইজ নন ফৰ ইম্পাৰ্টিং সংস্কৃত এডুকেশ্যন এণ্ড কামৰূপ সংস্কৃত সঞ্জীৱনী সভা ইজ লোকেটেড এট ডেট প্লেচ, হুইচ ইজ ডেট প্লেচ। চ' 55ৰ ৰাইট এনচাৰ ধেমাজি, এইটো চি, অপশ্যন নম্বৰ চি, নলবাৰী। নেক্সট কুৱেশ্যন 56, সোণকুৰিহা ইজ এ ভিলেজ চিটুৱেটেড ইন নলবাৰী ডিষ্ট্ৰিক্ট, হুজ মেনশ্যন কুড বি ফাউণ্ড ইন কৌটিল্যাস অর্থশাস্ত্র ফর প্রডিউসিং ফাইন সিল্ক অফ হিস এরা বাট উইথ এ ডিফারেন্ট নেম, হোয়াট ওয়াজ দ্য আর্লিয়ার নেম অফ দ্য নেম অফ দ্যাট ভিলেজ। আর 56ৰ রাইট এনসার হব এইটো, এইটো অপশন নম্বর ডি, সুবর্ণিয়াকুন্দা, সুবর্ণিয়াকুন্দা, সুবর্ণিয়াকুন্দা। নেক্সট হব কুৱেশ্যন নম্বৰ 57, হুইচ অফ দ্য ফলোয়িং ডিষ্ট্ৰিক্ট ৱাজ ছেপাৰেটেড ফ্ৰম আছাম এণ্ড প্লেচড ইন পাকিস্তান ডিউৰিং ছেপাৰেশ্যন। আৰু 57 এইটো একচুৱেলি বহুত কুৱেশ্যন পেপাৰতে মই দেখিছোঁ, চিলহেট, চিলহেট। নেক্সট আছে কুৱেশ্যন নম্বৰ 58, হুইচ ৱাজ দ্য ফাৰ্ষ্ট কেপিটেল অফ আহোম কিংডম ইন আছাম। আৰু এইটো আপোনালোকে চাগে চবেই জানে, চৰাইদেউ, এইটো আহিয়ে থাকে যে প্ৰথম কেপিটেল আহোম কিংডম আছিল চৰাইদেউ। নেক্সট 59, দ্য ট্ৰিটি অফ য়াণ্ডাবু ৱাজ চাইন বিটুইন দ্য ব্ৰিটিছ এণ্ড দ্য কিং অফ বাৰ্মা। য়াণ্ডাবু ট্ৰিটি ব্ৰিটিছ আৰু বাৰ্মিছবোৰৰ বা বাৰ্মিছবোৰৰ মাজত চাইন হৈছিলে, বা বাৰ্মা কিঙৰ মাজত চাইন হৈছিলে। আৰু বাৰ্মা মানে এতিয়া যিখন আমি ম্যানমাৰ বুলি জানো সেইটোৱে চাগে, সেইটোকে আগতে বাৰ্মা, ব্ৰহ্মদেশ বুলি কোৱা হয় বাৰ্মা। চ' নেক্সট আছে কুৱেশ্যন নম্বৰ 60, ইন হুইচ অফ দ্য ফলোয়িং নেশ্যনেল পাৰ্ক ৱাইল্ড লাইফ চেংচুৰিজ দ্য ডেঞ্চিটি অফ ৰাইনচৰাছ ইজ দ্য হায়েষ্ট। এইটো হৈছে বি, পবিতৰা। কুৱেশ্যন নম্বৰ 61, পাকিয়ং এয়াৰপৰ্ট ইজ লোকেটেড ইন, আৰু 61ৰ ৰাইট এনচাৰ হ'ব পাকিয়ং এয়াৰপৰ্ট আছে ছিকিমত। নেক্সট আছে কুৱেশ্যন নম্বৰ 62, হু এমং দ্য ফলোয়িং ইজ দ্য ফাৰ্ষ্ট ইণ্ডিয়ান টু উইন পুলিটজাৰ প্ৰাইজ, পুলিটজাৰ প্ৰাইজ। আৰু এইটোৰ 62ৰ ৰাইট এনচাৰ হ'ব গোবিন্দ বিহাৰী লাল, অপশ্যন নম্বৰ চি। নেক্সট আছে কুৱেশ্যন নম্বৰ 63, সৌৰভ চৌধুৰী এক্সেলছ ইন হুইচ ওৱান অফ দ্য ফলোয়িং স্পৰ্টছ। সৌৰভ চৌধুৰী কোনটো স্পৰ্টছৰ কাৰণে মানে জনাজাত, আৰু সেইটো হ'ব 63ৰ এনচাৰ হ'ব শ্বুটিং। নেক্সট আছে কুৱেশ্যন নম্বৰ 64, হু এমং দ্য ফলোয়িং অথৰ দ্য বুক প্লেগছ এণ্ড পিপলছ, কোনটো অথৰে লিখিছিলে এইখন বুক প্লেগছ এণ্ড পিপলছ। আৰু 64ৰ ৰাইট এনচাৰ হ'ব উইলিয়াম এইচ মেকনিল। নেক্সট কুৱেশ্যন নম্বৰ 65, এ মাৰ্কেট ছিটুৱেশ্যন হোৱাৰ মেনি ফাৰ্ম চেল চিমিলাৰ বাট নট আইডেণ্টিকেল প্ৰডাক্টছ ইজ টাৰ্ম এজ। আৰু 65ৰ ৰাইট অপশ্যন হ'ব, 65ৰ ৰাইট অপশ্যন এইটো হ'ব এইটো মনোপলিষ্টিক কম্পিটিশ্যন। নেক্সট হ'ব কুৱেশ্যন নম্বৰ 66, দ্য কিয়োটো প্ৰট'কল ইজ এন ইণ্টাৰনেশ্যনেল ট্ৰিটি ডেট কমিটছ ষ্টেট পাৰ্টিজ টু ৰিডাকশ্যন ইন কিয়োটো প্ৰট'কল। আৰু এইটো 66ৰ ৰাইট এনচাৰ হ'ব গ্ৰীণ হাউচ গেছ এমিশ্যন, গ্ৰীণ হাউচ গেছ এমিশ্যন। আৰু নেক্সট আছে কুৱেশ্যন নম্বৰ 67, হুইচ ওৱান অফ দ্য ফলোয়িং পেয়াৰ অফ এনিমেল ইজ ৱাৰ্ম ব্লাডেড। ৱাৰ্ম ব্লাডেড মানে যেনেকুৱা আমি মানুহ একচুৱেলি ৱাৰ্ম ব্লাডেড হয়, আৰু কোল্ড ব্লাডেড কি হয়, যিবিলাক মানে ৰেপটাইল, যিবিলাক ৰেপটাইল থাকে বা বেছিভাগ একুৱেটিক যিবিলাক মানে প্ৰাণী, সেইবোৰ মানে কোল্ড ব্লাডেড হয়। আৰু ৱাৰ্ম ব্লাডেড মানে আমাৰ আমাৰ নিচিনা
ব্লাডে যিবিলাক জন্তু আছে সিহঁতৰ খাচিয়ত কি থাকে, সিহঁতে এনভাইৰনমেণ্ট হিচাপে আমাৰ মানে কি এডাপ্ট কৰিব পাৰে, মানে আমাৰ এনভাইৰ কি আছিল টেম্পাৰেচাৰটো, বডি টেম্পাৰেচাৰটো। আৰু গতিকে ইয়াৰে 67ৰ ৰাইট এনচাৰ হ'ব এইটো ডি, পিকক এণ্ড কেমেল। বেছিভাগ মানে কি হয় মেমেলবোৰ, মেমেলবোৰ একচুৱেলি ৱাৰ্ম ব্লাডেড হয়, এনেকুৱা মানুহ আমিওতো মেমেল, গতিকে আমিও ৱাৰ্ম ব্লাডেড হয়, গতিকে ইয়াতে হ'ব পিকক এণ্ড কেমেল। এতিয়া নেক্সট আছে কুৱেশ্যন নম্বৰ 68, দ্য 11 ব্ৰিক্স সামিট ইন 2019 উইল বি হোষ্টেড বাই, চ' 2019ত কোনে হোষ্ট কৰিছিলে, আৰু এনচাৰ হ'ব এইটো ডি, ব্ৰাজিল। আৰু এই ব্ৰিক্স সামিটৰ কথা কিন্তু আমাৰ নেক্সট এক্সামবোৰতো আহিব পাৰে, যে 2021ত যিটো মানে ব্ৰিক্স সামিট হ'ব এইটো 11th আছিলে, 2021ত যিটো হ'ব, 2021ত যিটো হ'ব সেইটো হ'ব 13th। আৰু এইটো অহাৰ খুবেই প্ৰয়োজন, খুবেই চান্স আছে, মই সেইটোৰ কাৰণে কৈ আছোঁ আপোনালোকক, কাৰণ এই 13th অনুষ্ঠিত হ'ব 11th বা 2019ত অনুষ্ঠিত হৈছিল ব্ৰাজিলত, আৰু 13ত অনুষ্ঠিত হ'ব ইণ্ডিয়াত, গতিকে এই কুৱেশ্যনটো অহাৰ চান্স বহুতেই আছে, ইণ্ডিয়াত অনুষ্ঠিত হ'ব 13ত, মানে 2021ত মানে অনুষ্ঠিত বা হৈছে চাগে, মই যিমানখিনি জানিবলৈ পাইছোঁ হৈয়ে চাওঁ, মানে 2000 আজিৰ ডেটলৈ চাগে হৈয়ে গ'ল। আৰু এইটো এইটোও আহিব পাৰে যে ব্ৰিক্স, এই ব্ৰিক্স একচুৱেলি 5খন কাণ্ট্ৰিৰ সন্মিলন হয়, আৰু বি ফৰ একচুৱেলি ব্ৰাজিল, আৰ ফৰ ৰাছিয়া, আই ফৰ ইণ্ডিয়া, চি ফৰ চাইনা, আৰু এছ ফৰ চাউথ আফ্ৰিকা হয়। এইটো আপোনালোকে মনত ৰাখিব, ব্ৰিক্স বি ফৰ ব্ৰাজিল, আৰ ফৰ ৰাছিয়া, আই ফৰ ইণ্ডিয়া, চি ফৰ চাইনা, আৰু এছ ফৰ চাউথ আফ্ৰিকা, এই 5খন কাণ্ট্ৰিজৰ সন্মিলনকে ব্ৰিক্স বুলি কোৱা হয়। গতিকে ইয়াৰ পিছত নাই, নেক্সট আছে কুৱেশ্যন নম্বৰ 69, হুইচ ওৱান অফ দ্য ফলোয়িং কেন এক্সটিংগুইজ ফায়াৰ মৰ কুইকলি, আৰু এইটো 69ৰ এনচাৰ হ'ব চি, বইলিং ৱাটাৰ। হুইচ ওৱান অফ দ্য ফলোয়িং পাছেছ লিংকছ লাছা এণ্ড লাডাখ, হুইচ ওৱান অফ দ্য ফলোয়িং পাছেছ লিংকছ লাছা এণ্ড লাডাখ, আৰু 70ৰ ৰাইট এনচাৰ হ'ব এইটো লানাকলা। নেক্সট আছে 71, এম এছ আই ষ্টেনফৰ্ড, আৰু এম এছ আই ষ্টেনফৰ্ড এইটোৱে প্ৰথমটোৱে হয়, মিডিয়াম স্কেল ইণ্টিগ্ৰেটেড চাৰ্কিট। হুইচ অফ দ্য ফলোয়িং ইজ এ পাৰ্ট অফ চেণ্ট্ৰেল প্ৰচেচিং ইউনিট, এইটো চেণ্ট্ৰেল প্ৰচেচিং ইউনিট হ'লে এইবোৰ নহয়, এইটো ইউনিট, এইটোৱে মনত ৰাখিব পাৰে যে ইউনিট ইউনিট এৰিথমেটিক এণ্ড লজিং ইউনিট এইবোৰ হয়, চেণ্ট্ৰেল প্ৰচেচিং ইউনিটৰ পাৰ্ট হয়, তিনিটা পাৰ্ট থাকে একচুৱেলি ইয়াতে, আৰু ইয়াৰে পাৰ্ট হয় এইটো, এটা পাৰ্ট হয় এৰিথমেটিক এণ্ড লজিক ইউনিট। এতিয়া নেক্সট আছে 73, জাংক ইমেইল ইজ অলছ' কল, জাংক ইমেইল ইজ অলছ' কল, 73 ৰাইট এনচাৰ হ'ব এইটো স্পেম। 74, হোৱাট ডিভাইচ ইজ ৰিকুৱাৰ্ড ফৰ ইণ্টাৰনেট কানেকশ্যন, আৰু এইটো আপোনালোকে চাগে গম পাইছে, জয়ষ্টিক, এন আই চি কাৰ্ড, চি ডি ডি, এইবোৰ নহয় মডেম, বি চি ডি, 75ৰ ৰাইট, বি চি ডি হ'ব এইটো, এইটোৱে হ'ব বাইনাৰী কোডেড ডেচিমেল। নেক্সট কুৱেশ্যন আছে 76, কণ্ট্ৰল শ্বিফ্ট এণ্ড অল্টাৰ আৰ কল্ড ডেছ কি, আৰু 76ৰ ৰাইট এনচাৰ হ'ব এইটো মডিফায়াৰ কি। এ কম্পিউটাৰ কেন নট বুট আই ডি ইফ ইট ডাজ নট হেভ, এইটো বুট কৰিব নোৱাৰে কেতিয়া, যেতিয়া অপাৰেটিং চিষ্টেম নাথাকে। হুইচ অফ দ্য ফলোয়িং ইজ এ পপুলাৰ প্ৰগ্ৰাম লেংগুৱেজ ফৰ ডেভেলপিং মাল্টিমিডিয়া ৱেব পেজ, 78ৰ ৰাইট এনচাৰ হ'ব প্ৰগ্ৰামিং লেংগুৱেজ এইটো কোনটো হয়, বি, জাভা। নেক্সট হ'ব কুৱেশ্যন নম্বৰ 79, হুইচ কি ইজ ইউজ ইন কম্বিনেশ্যন উইথ আনাডাৰ কি টু পাৰফৰ্ম এ স্পেচিফিক টাস্ক, আৰু 79ৰ ৰাইট এনচাৰ হ'ব ইন কম্বিনেশ্যন উইথ আনাডাৰ ইজ, এইটো হ'ব কণ্ট্ৰল। আমি কণ্ট্ৰলৰ সৈতে বেলেগ কিবোৰ ব্যৱহাৰ কৰোঁ, মানে কিছুমান স্পেচিফিক টাস্ক কৰিবৰ কাৰণে, যেনেকুৱা কণ্ট্ৰল দিম, আমি কণ্ট্ৰল চি টিপিলে কপি, কণ্ট্ৰল ভি টিপিলে পেষ্ট, এনেকুৱা টাইপ। নেক্সট আছে 80, দ্য স্মলেষ্ট ইউনিট ইন ডিজিটেল ইউনিট ইজ, আৰু এইটো হ'ব বিট। মানুহৰ একচুৱেলি একেই হয়, মোৰ আগতে লাগিছিলে বিট আৰু বাইটৰ মাজত কনফিউজন লাগিছিলে, কিন্তু এতিয়া ৰাইট এনচাৰ হয় বিট, আৰু এইটো মই মনত ৰাখিছিলোঁ যে যিটো কম লেটাৰ থাকে, ইয়াতে তিনিটা লেটাৰ, ইয়াতে চাৰিটা লেটাৰ, যিটো কম লেটাৰ থাকে সেইটোৱে কম হৈছে, এইটো হ'ব বিট। নেক্সট ছেকশ্যন আছে আমাৰ জেনেৰেল এপটিটিউড 20 মাৰ্কছৰ, আৰু 81নম্বৰ কুৱেশ্যন দিয়া হৈছে, এইটো এটা ছিৰিজ দিয়া হৈছে, আৰু কৈছে যে ফাইণ্ড দ্য অড মেন আউট, অড ওৱান আউট কৰিব দিছে আমাক, 8, 27, 64, 100, 125, 216, 43। আৰু এই টাৰ্মকেইটা যদি আপোনালোকে মন কৰে, আপোনালোকে গম পাইছে এইটো পাৰফেক্ট কিউব হয়, যেনেকুৱা টু কিউব কৰিলে, টু কিউব যদি কৰে আপোনালোকে তেতিয়াহ'লে 8 পাব, 3 কিউব যদি কৰে আপোনালোকে 27 পাব। কিউব মানে হৈছে 2 যদি 2 to the power 3, মানে কি 2 into 2 into 2, 2 তিনিবাৰ মাল্টিপ্লাই, 2 into 2 into 2 4, 4 to the 8, এইটো 8 পাব। তেনেকুৱা 3 কিউব মানে হৈছে 3 into 3 into 3, 3 into 3 9, 9 3 is 27, এইটো 27, চ' কিউব, এইটো হ'ল 4, 64 ফ'ৰৰ কিউব, কিন্তু 100 যদি হৈছে এইটো কিউব নহয় আৰু,
এইটো কিউব নহয়, এইটো অড ওয়ান হয়। বাকি 125 ফাইভর কিউব, 216 কিউব, 370, 343 এইটো কিউব হয়। গতি 10 টু রাইট আনসার হব বি, এইটো কারো কিউব নহয়। নেক্সট আছে 6, 9, 15, 21, 24, 28, 30, আর এইটোর অড ওয়ান বিচারিছে। আর 82র অড ওয়ানটো হব এইটো এ 28 টু হব, কারণ কি আপনাদের মন ভালকৈ যদি মন করে গম পাব যে 6 এইটো কি হব 3র মাল্টিপ্লায়ার, 9টো 3র মাল্টিপ্লায়ার, 3 টু যা 6 এইটো 3, 3 যা 9, 3 5 যা 15, 3 7 যা 21, 3 8 যা 24, 3 9 যা কিন্তু 27 হয়, 28 নহয়, এইবিল 3র মাল্টিপ্লায়ার হয়, 3 10 যা 30, গতিহ্যে রাইট আনসার হব 28। নেক্সট হব কুয়েশ্চন নম্বর 33, আছে কুয়েশ্চন নম্বর 33, ইফ রুপিস 10 বি এলাউড এস টু ডিসকাউন্ট অন এ বিল অফ রুপিস 110 ডিউ এট দ্য এন্ড অফ সার্টেন টাইম, দেন দ্য ডিসকাউন্ট এলাউড অন দ্য সেম সাম ডিউ এট দ্য এন্ড অফ ডবল দ্য টাইম ইজ। আচ্ছা, এই আপনাদের অকমান মানে আপনাদের কমন সেন্স ব্যবহার করে বলব যে চাও, 10 টাকা যদি ডিসকাউন্ট দিয়েছে 110 টাকার, 110 টাকার একটা সার্টেন টাইমত, ধরা হল ওয়ান ইয়ার ওয়ান মান্থ, যদি ওয়ান আর ধরা হল যে এই ওয়ান সময়ত বা ওয়ান ইয়ার ধরা হল 10 টাকা ডিসকাউন্ট দিছে 110 টাকার, দেন দ্য ডিসকাউন্ট এলাউড দ্য সেম সাম এট ডাবল এট এন্ড অফ ডাবল দ্য টাইম, এটা ডাবল টাইমটো যদি ডাবল হয়, যেন আমি ওয়ান ধরেছিলো, যদি টাইমটো এনেকুৱা হয় যে টু ইয়ার্সত মোক কিমান ডিসকাউন্ট দিব, এটা চাওক 110 টাকাত যদি 10 টাকা ডিসকাউন্ট দিছে, এতিয়া নেক্সট বছৰৰ কাৰণে কিমান হৈ থাকিলে 100 টকা হৈ থাকিলে, এতিয়া 110 টকাতে যদি 10 টকা ডিসকাউন্ট পায়, তেই 100 টকাত নিশ্চয় 10 টকাতকৈ কম ডিসকাউন্ট পাব, 110 টকাত যদি আপোনালোকে সেম ৰেটতে ডিসকাউন্ট দিয়ে আৰু 110 টকাত 10 টকা হৈছে, তে আপোনালোকে কওকচোন যে 50 টকাত কি 10 টকাৰ ওপৰতো নহয়, 50 টকাত আৰু কম হ'ব ডিসকাউণ্ট, এনেকুৱা। এতিয়া চাপোজ ধৰা হ'ল 10,000 আছে, 10,000ত যদি আপোনাক কোনোবাই দিয়ে যে 50% ডিসকাউণ্ট, বস্তুটো আপুনি কি 5,000ত পাব, কিন্তু আপোনালোকৰ যদি কমাই দিয়ে যে 10,000 নহয় 1,000 আছে, 1,000ত যদি মানে আপোনালোকক 50% ডিসকাউণ্ট দিয়ে, তেতিয়া কি 500 টকা হ'ব ডিসকাউণ্ট, তেনেকুৱা 110 টকাত যদি ডিসকাউণ্ট 10 টকা, সেম ৰেটত 100 টকাৰ ডিসকাউণ্ট কি হ'ব, নিশ্চয় 10 টকাৰ কম, দুটা বছৰৰ কাৰণে কিমান হ'ব, নিশ্চয় ইয়াতে 20 টকাৰ তলত হ'ব, 10 টকা দিছে আৰু এইটো হ'ব নেক্সট ইয়াৰত হৈ যাব 100 টকা, 100 টকাৰ ডিসকাউণ্ট 10 টকাৰ কম থাকিব, সেই মানে কি 10 টকা ইয়াতে 10 টকাৰ কম, আৰু ইয়াতে এইটোৱে দিয়া আছে, মানে কমন চেন্স ব্যৱহাৰ কৰিব পাৰে, ক'ব পাৰে যে 18.33 হ'ব 2 ইয়াৰ্ছৰ মানে এণ্ডত, 110 টকাত 10 টকা পাইছিলে, আৰু চ' নেক্সট বছৰত 110 টকাত যেতিয়া 10 টকা ডিসকাউণ্ট পাব, চ' নেক্সট ইয়াৰত চাম থাকি যাব এইটো 100, আৰু এতিয়া 100ত যেতিয়া চেম ৰেটত ডিসকাউণ্ট দিয়ে 110 টকাত 10 পাইছিলে, কম চামত ইমান নাপায়, অলপ কমকৈ পাব, এতিয়া চামটোও কম হ'ব, ডিসকাউণ্টো কম পাব, সেই মানে কি 10 টকাৰ কম হ'ব ডিসকাউণ্ট, আৰু দুয়োটা মানে ডিসকাউণ্ট যদি মিলে আপোনাৰ নিশ্চয় 20ৰ ওপৰত নহয়, 20ৰ তলতে হ'ব, চ' সেইটো আপোনালোকে কমন চেন্স ব্যৱহাৰ কৰি ক'ব পাৰে যে ৰাইট অপশ্যন হ'ব ডি 18.33, আৰু ইয়াতে দিছে একো সেইটো চেঞ্চতে যে এটা দিছে 20, এটা দিছে 21, মানে 20তকৈ ডাঙৰ, আৰু 22 এইটো 20তকৈ ডাঙৰ, তে সেইটো কমন চেন্সটোৱে চাইছে আপোনালোকৰ যে নিশ্চয় 20তকৈ কম হ'ব, চ' কম এটাই দিছে আৰু সেইটো হ'ব এইটো। নেক্সট কুৱেশ্যন আছে আমাৰ কুৱেশ্যন নম্বৰ 84, দ্য চিম্পল ইণ্টাৰেষ্ট এণ্ড ট্ৰু ডিছকাউণ্ট অন এ চাৰ্টেন চাম ফৰ এ গিভেন টাইম এণ্ড এট এ গিভেন ৰেট আৰ ৰুপিজ 85 এণ্ড ৰুপিজ 80 ৰেচপেক্টিভলি, দ্য চাম ইজ। আচ্ছা, আমাক চিম্পল ইণ্টাৰেষ্ট দিয়া আছে আৰু আমাক ট্ৰু ডিছকাউণ্ট দিয়া আছে, ফৰ এ চাৰ্টেন চাম কি আমাক কোৱা নাই আৰু টাইম কি ৰেট কি আমাক একোৱেই কোৱা নাই, গতিকে এইটো এটা ট্ৰিক মানে কি কয় এইটো এটা মানে ফৰ্মুলা থকা কুৱেশ্যন হয়, কাৰণ আমাক চাম কোৱা নাই, টাইম কোৱা নাই, ৰেট কোৱা নাই, গতিকে ইয়াতে আপুনি কি কৰিব, আপোনালোকে এইটো কোনো কমন চেন্স বা কোনো এনেকুৱা ইণ্টাৰপ্ৰেট কৰিব নোৱাৰে, ডাইৰেক্ট আপোনালোকে এটা চিম্পল ফৰ্মুলা ব্যৱহাৰ কৰিব লাগিব, আৰু ফৰ্মুলাটো হৈছে আপোনাৰ এইটো যে চাম ইজ ইকুৱেল টু চাম ইজ ইকুৱেল টু এইটো চিম্পল ইণ্টাৰেষ্ট simple interest into discount or true discount, next hobo aru s denominator hobo si minus discount, eitu hobo answer, mane eitu hobo formula, but sum is equal to simple interest into numerator hobo simple interest into discount aru denominator hobo simple interest minus discount, eta simple interest kiman di ase amak 85, theke 85 into ডিসকাউন্ট দিয়া আছে আমার 80 আর নেক্সট তলত দিয়া আছে 85 ডিনোমিনেটরত, সিম্পল ইন্টারেস্ট মানে আছে 85 মাইনাস ডিসকাউন্ট মানে দিয়া হয়েছে 80, গতি 85 মাইনাস 80 মানে কি মানব আমি ডাইরেক্ট লিখে দিই, এটা হয়েছে 5 হব, তে 5 হলে এটা 5 এর মানে কি হব, যিকোনো এটাকে ক্যানসেলেশন করব পারি, তে 5 এর আমি ক্যানসেলেশন করিম 5 1 যা 5 80 ক্যানসেলেশন করিম 5 1 যা 5 35 6 যা 36 ক্যানসেলেশন হবো, এটা নেক্সট লাইনটোত হবো আমার
85 ইনটু 16 আর এইটোর এনসার হব 85 ইনটু 16 যদি আপনাদের করে এইটোর এনসার পাব 1360 এটা আপনাদের করে চাব পারে এইটো 1360 আর এইটোর এনসার হব এইটো অপশন নাম্বার সি এটা দিছে টিকেটস নাম্বার 1 to 20 আর মিক্সড আপ এন্ড দেন এ টিকেট ইজ ড্রন এট র্যান্ডম হোয়াট ইজ দ্য প্রবেবিলিটি দ্যাট দ্য টিকেট ড্রন হ্যাজ এ নাম্বার হুইচ ইজ এ মাল্টিপল অফ 3 or 5 এটা চাও টিকেট আছে একর পৰা 20খন আর মানে যেনেকৈ যেনেকৈ আছে এটা বক্সত মানে এনেকৈ ভাবক যে বক্সত আছে যেনেকৈ যেনেকৈ আছে মিক্স আপ মানে মিক্স করে যেনেকৈ যেনেকৈ পড়ি আছে আর এখন টিকেট তারে উঠোৱা হৈছে গতিকে প্রবেবিলিটি কিমান আছে যে সেই টিকেটখন 3 বা 5 মাল্টিপ্লায়ার হব মানে 3 মাল্টিপ্লায়ার এটা 1 to 20 লৈ যেতিয়া এটা নাম্বার থাকিব 1 পৰা 20 লৈ 3 বা 5 মাল্টিপ্লায়ার কি কি হব 1 পৰা এটা নাম্বার আছে তে 3 মাল্টিপ্লায়ার কি কি আছে 3 1 পৰা 20 লৈ 3 মাল্টিপ্লায়ার আছে 3 6 6 9 12 15 18 এইকেইটাই আছে আর নেক্সট কি আছে 5 মাল্টিপ্লায়ার কি কি আছে চাও 5 মাল্টিপ্লায়ার আছে 5 1 5 5 2 10 5 3 15 5 4 20 এইকেইটা হয়তো 3 মাল্টিপ্লায়ার বা 5 মাল্টিপ্লায়ার হব লাগবে এটা চাও 15 ইয়াতে 3 মাল্টিপ্লায়ার 15 5 হয় গতিকে 15 আমি এটাই কাউন্ট করি দুটা কাউন্ট করো এইটো 15 আমি মুছি দিওঁ কেইটা হল 3 বা 5 মাল্টিপ্লায়ার টোটেল 1 পৰা 20 লৈকে এটা আছে যে 1 2 3 4 5 6 7 8 8 9 এই 9টা টোটেল মাল্টিপ্লায়ার আছে গতিকে ইয়াৰে প্ৰবেবিলিটি কি হ'ব প্ৰবেবিলিটি সদায় 20টা নাম্বাৰ আছিলে তো উতে ডিনোমিনেটৰত 20 থাকিব আৰু 3 বা 5 মাল্টিপ্লায়াৰ হ'ব লাগিলে 1 পৰা 20 লৈ 3 বা 5 মাল্টিপ্লায়াৰ 9টা ডিজিট আছে 9টা নাম্বাৰ আছে তে সেই 9টাৰ যিকোনো হ'ব পাৰে তে এনসাৰ হ'ব এইটো 9/20 যে টোটেল নাম্বার অফ নাম্বারটো তলত থাকিব আর 3 বা 5 মাল্টিপ্লায়ার হব দিছে সো 1 পৰা 20 লৈ এই 1 পৰা 20 লৈ 3 বা 5 মাল্টিপ্লায়ার নংকা নম্বর ওলাই গতিকে 9/20 নেক্সট আছে আমার কোয়েশ্চন নাম্বার 86 এ কার্ড ইজ ড্রন ফ্রম এ প্যাক অফ 52 কার্ডস দ্য প্রবেবিলিটি অফ গেটিং এ কুইন অফ ক্লাব অর কিং অফ হার্ট ইজ যেনেকুৱা আমার টাচপাত থাকে এই টাচপাতে হয় কার্ড সো তাৰপৰা আপোনালোকে জানে যে টোটেল থাকে 52খন কাৰ্ড থাকে এতিয়া কৈছে আমি 52 কাৰ্ডখনৰ পৰা যদি মানে এখন কাৰ্ড যদি আমি উঠাওঁ তে এই কুইন অফ ক্লাব যিটো থাকে আৰু কিং অফ যিটো হাৰ্ট থাকে এই দুটা অহাৰ মানে কিমান চান্স আছে সেইটো আপোনালোকে ইয়াৰে আগৰ অংকটো যেনেকুৱা আছিলে 85 নম্বৰৰ সেইটোৰ নিচিনা একে যে টোটেল কিমান থাকে আপোনালোকে যদি তাচপাতৰ কথা জানে তেতিয়াহ'লে আপোনালোকে গম পাব যে কুইন অফ ক্লাব এই গোটেই 52খনৰ ভিতৰত এখনে থাকে আর কিং অফ হার্ট যেটা আছে সেইটো এই গোটেই 52ৰ ভিতৰত এখনে থাকে গতিকে দুটা যদি আপুনি প্লাছ কৰে কিমান দুখন তো দুটা মিলাই মানে কি দুখন থাকে এই গোটেই এই গোটেই কাৰ্ড 52 কাৰ্ডছত এই দুটা এই দুখন কাৰ্ডে এখন এখনকৈ দুখন থাকে গতিকে আমাৰ চান্স কি সেইখন দুখনে হাৰ চান্স গতিকে কি হ'ব টোটেল কাৰ্ড আছে 52 আৰু যি দুখন কাৰ্ডৰ কথা কৈছে সেই দুখনে থাকে কাৰ্ড গতিকে কি সেই দুখন অহাৰে চান্স আছে দুখন হব গতিকে ইয়াৰে আগৰ অংকটোত যেনেকুৱা আছিলে ইয়াৰে আগৰ অংকটোত মানে যিটো আছিলে যে 1 পৰা 20ৰ পৰা যেতিয়া আমি কি আছিল মাল্টিপ্লায়াৰ লওঁ 3 বা 5ৰ টোটেল নাম্বাৰ কিমানটা থাকে 9টা থাকে আৰু সেই 9টাৰ মানে কি আছে টোটেল 1 পৰা 20লৈ সংখ্যা কেইটা থাকে 20টা থাকে গতিকে কিমান হ'ব এনচাৰ ডিনমিনেটৰত টোটেল নাম্বাৰটো হ'ব ওপৰত থাকিব যে 3 বা 5ৰ যিটো মাল্টিপ্লায়াৰ সেইটো থাকিব যিটো টোটেল সংখ্যা হয় নৌটা সেই 9টা থাকিব গতিকে ইয়াতো চেম তেনেকুৱা কাৰ্ডছ টোটেল থাকে 52খন নেক্সট আছে আমাৰ কুৱেশ্যন নম্বৰ 87 আৰু 87ত দিছে যে ইন অৰ্ডাৰ টু অবটেইন এন ইনকাম অফ ৰুপিজ 650 ফ্ৰম 10% ষ্টক এট ৰুপিজ 96 ওৱান মাষ্ট মেক এন ইনভেষ্টমেণ্ট অফ আমি যদি 96কৈ এটা 96ৰ ৰেটত বা 96ৰ ভাৱত আমি যদি ষ্টক কিনো আৰু সেই ষ্টকটোক মানে কি আছিল 10%কৈ লাভ হয় আমাৰ 10%কৈ লাভ হ'লে এই 650 টকা আমি কিমানটা ষ্টক কিনিলে বা টোটেল কিমান ইনভেষ্টমেণ্ট কৰিলে আমাৰ লাভ হ'ব আমাক সেইটো কুৱেশ্যনটো দিছে আৰু এইটো একচুৱেলি আপোনালোকে দুটা ৱেজত কৰিব পাৰে তো মই দুটাই আপোনালোকক দেখাই দিম বুলি ভাবিছোঁ যে ফাৰ্ষ্ট ৱেজটো হ'ল এনেকুৱা যে এইটো মানে ডাইৰেক্ট ফৰ্মুলা লগাই কৰিব পাৰে যে 10% লাভ হয় 96ৰ গতিকে
10% মানে মই আৰু আগতে আপোনালোকক কৈছে যে 5% মানে কিমান 5 বাই 100 x পাৰ্চেণ্ট মানে কিমান x বাই 100 সো 10% মানে কি 10 বাই 100 নহয় জানো 10 বাই 100 ইনটু 96 ইনটু 96 সো 10% অফ 96 কিমান হ'ব আমি এইটো উলাই লওঁ আৰু এইটো কি হ'ব 0 0 কেনসেল যাব সেটো কি টোটেল আনসারটো কিমান হ'ব 96 বাই 10 96 ইনটু 1 মানে 96 আৰু তলত 10 টো থাকি যাব 10 96 বাই 10 এতিয়া হ'ব এইটো হৈছে 10% মানে কি আছিল আমি যদি মানে কি 96ত এটা শেয়ারৰ দাম 96 আৰু তাৰে যদি আমি 10% মানে কি ইনকাম হয় তে সেইটো হ'ব টোটেল এইটো 96 বাই 10 এটা মেইন কৈছে যে আমাৰ মেইন কথা কৈছে যে আমাৰ ইনকামে হ'ব লাগে 650 তে কি হ'ব এই 96 বাই 10 যেটো আছে এই 96 বাই 10 এইটো যে আছে 96 বাই 10 যেটো আছে এইটো আমি এই 650 ৰে মাল্টিপ্লাই কৰি দিম 650 650 ৰে মাল্টিপ্লাই কৰি দিলে আনসারটো পাই যাম 0 0 কেনসেল গল আৰু ওপৰ থাকিব 96 আৰু এইটো হৈ যাব 65 সো 96 ইনটু 65 আমাৰ আনসার হ'ব এইটো 6240 এইটো আছে মানে ফৰ্মুলা লগাই যদি আপোনালোকে কৰে তেতিয়া হলে আপোনালোকে এনেক কৰিব পাৰে অতি হুনকালে আনসারটো পাই যাব এতিয়া মানে কি আপোনালোকে যদি মানে এনে হেৰিত কৰে যে আপোনালোকে যেটো মানে কি কয় ডেইলি আমাৰ যেটো সেন্স থাকে বা আমাৰ কমন সেন্স যেটো থাকে ডেইলি লাইফত আমি ইউজ কৰোঁ তেনেকৈ যদি কৰে তেনেকৈ আপোনালোকে কৰিব পাৰে আৰু গতিকে ছেকেণ্ড মেথডটো হ'ব এনেকুৱা এনেকুৱা ছেকেণ্ড মেথডটো হ'ব যে আমি যদি 10 টকা আৰ্ণ কৰিবৰ কাৰণে চাওক এতিয়া 10% দিছে 10% অফ কিমান সেইটো আমাক কোৱা নাই গতিকে আমি 10% কি আমি 10% মানে কি 10 টকাই ধৰি ল'ম যে 10 টকা আৰু ইউজুৱেলি মানে পাৰ্চেণ্টটো 100 ধৰা হয় 100ৰ ভিতৰত ধৰা হয় চ' 10% মানে 10 টকাই আমি ধৰিম তেনেকুৱা কৈছে যে 10 টকা আৰ্ণ কৰিবৰ কাৰণে যদি আমি এটা 96ৰ ষ্টক কিনিব লাগে তে 1 টকা আৰ্ণ কৰিবৰ কাৰণে আমি কিমান কিনিব লাগিব 96/10 নহয় এইটো যদি মানে এইটো আপোনালোকে বুজিব সুবিধাৰ কাৰণে মই আৰু এটা কাম কৰিম আপোনালোকক ৰাউণ্ড ফিগাৰত বুজাওঁ এইটো ৰাউণ্ড ফিগাৰত বুজাই দিওঁ যে ছাপ'জ এনেকৈ ভাবক যে 10 টকা আৰ্ণ কৰিবৰ কাৰণে আমি যদি 100 টকাৰ এটা ষ্টক কিনিব লাগে 100 টকাৰ এটা ষ্টক কিনিব লাগে এই 1 টকা আৰ্ণ কৰিবৰ কাৰণে আমি কিমান টকাৰ ষ্টক কিনিব লাগিব 100/10 নহয় 100/10 তেতিয়া কি হ'ব এইটো শূন্য কাটি যাব তে কিমান 10 টকা মানে কি ছাৰ আপোনালোকে ভাবি চাওক যে 10 টকা আৰ্ণ কৰিবৰ কাৰণে আমি 100 টকা লগাব লাগে তে 1 টকা আৰ্ণ কৰিবৰ কাৰণে কি আমি 10 টকা ল'ব লাগিব মানে কি 2 টকা আৰ্ণ কৰিবৰ কাৰণে কিমান 20 টকা 3 টকা মানে 30 টকা 50 5 টকা আৰ্ণ কৰিব লাগিলে 50 টকা 7 টকা আৰ্ণ কৰিব লাগে 70 টকা সেনেকুৱা 10 টকা আৰ্ণ কৰিব লাগে 100 টকা তে ইয়াতেও তেনেকুৱা 10 টকা আৰ্ণ কৰিবৰ কাৰণে যদি আমি 96 টকা ইনভেষ্ট কৰিব লগা হয় 1 টকা আৰ্ণ কৰিবৰ কাৰণে কিমান কৰিব লগা হ'ব 96/10 তে ঠিক তেনেকৈ 650 যদি আমি ইনভেষ্ট কৰোঁ 650 যদি আমি আৰ্ণ কৰিব লগা হয় তেতিয়া আমাৰ কিমান হ'ব এইটোৱে 96/10 ইনটু 650 জিৰ' জিৰ' কাটি যাব চেম তেনেকুৱা 96 ইনটু 65 সেইটো এনচাৰ কিমান হ'ব এইটো 6240 এনচাৰ ইয়াতে হ'ব ইয়াতেতো সেইটোৱে পাইছিলোঁ 96 ইনটু 65 ইয়াতে সেইটো 96 ইনটু 65 এনচাৰ এইটো হ'ব 6240 ঠিক তেনেকুৱা গতিকে আপোনালোকে এনেকুৱা দুটা ৱে যিটোৱে ভাল পায় আপোনালোকে সেইটো ৱে যাতে কৰিব পাৰে সেইটো মানে কোনো ডাঙৰ কথা মানে হেৰি কৰিব নহয় যাৰ যিটো ভাল লাগে তেনেকুৱা কৰিলেই হ'ল মই কিন্তু স্পেচিয়েলি মই এইটো ট্ৰিকত কৰোঁ যে প্ৰথমতে যিমান লাভ কৰোঁ আমি মানে 1 ইউনিটৰ ওলাই লওঁ 10 টকা লাভ কৰিব কাৰণে 96 1 টকা লাভ হয় এই 1 টকাটো ওলাই লওঁ তাৰপিছত যিমান কৰিব লাগে সেইটো জাষ্ট মাল্টিপ্লাই কৰি দিলেই হ'ল যিমান সেই মানে ট্ৰিকটো হৈছে এনেকুৱা এতিয়া নেক্সট দিছে আমাৰ কুৱেশ্যন নম্বৰ 88 এ মেন ইনভেষ্টেড ৰুপিজ 1552 ইন এ ষ্টক এট 97 টু অবটেইন এন ইনকাম অফ 128 দ্য ডিভিডেণ্ড ফ্ৰম দ্য ষ্টক ইজ ডিভিডেণ্ড মানে সেইটোৱে যে যিটো প্ৰফিট সেইটোৱে একচুৱেলি ডিভিডেণ্ড বুলি মানে ইয়াত কৈছে তে দ্য ডিভিডেণ্ড ফ্ৰম দ্য ষ্টক ইজ এইটো হৈছে আপোনাৰ ইয়াতে কি কৈছে আমাৰ যে এ মেন ইনভেষ্টেড মানুহে এটা ইমান টকা লগাইছিলে চাওক ডিফাৰেঞ্চটো চাওক ইয়াতে আমাক কি কৈছিলে এটা ষ্টকৰ ভাওটো কৈছে ইয়াতে এটা ষ্টকৰ ৰেটটো ভাওটো কৈছে কিন্তু ইয়াতে টোটেল ইনভেষ্টমেণ্ট কিমান কৰিছিলে সেইটো আমাক সুধিছিলে কিন্তু ইয়াতে আমাক প্ৰথমতে কৰি দিছে যে টোটেল ইনভেষ্টমেণ্ট কিমান কৰিছে টোটেল ইনভেষ্টমেণ্ট কৰিছে 1552 ঠিক আছে গতিকে টু অবটেইন এন ইনকাম অফ 128 ইয়াতে আমাক ওৱান ইনকাম কিমান কৰিব লগা আছিলে সেইটো কৈছিলে ইয়াতেও কৈ দিছে ইনকাম কিমান কৰিব লাগে কিন্তু এতিয়া কৈছে যে ডিভিডেণ্ড ফ্ৰম দ্য ষ্টক ইজ আমাৰ লাভ কিমান হৈছিলে আমাক সেইটো ইয়াতে কিন্তু আমাক লাভটো কৈ দিছিলে যে 10 টকা লাভ কৰিব লাগে বা 10% লাভ কৰিব লাগে চৰি 650 ইয়াতে পাৰ্চেণ্টো কৈছিলে ইয়াতে কোৱা নাই তো ইয়াতে মানে কেনেকৈ ওলাব পাৰিব চাওক যেনেকৈ মই এইটো মেথডত আপোনালোকক কৈছিলোঁ যে 1 টকাৰ ভেলুটো সদায় ওলাই ল'ব লাগে 1 ইউনিটৰ আমি চেম তেনেকুৱা কৰিম এজন মানুহে 97কৈ ষ্টক কিনিছে এটা ষ্টকৰ দাম 97কৈ কিনিছে আৰু টোটেল কিনিছে 1552 তে মানে কি নাম্বাৰ অফ ষ্টক কিমান কিনিছে আমি সেইটো ওলাই ল'ব লাগে 1552 নাম্বাৰ অফ ষ্টক কিমান কিনিছে আমি সেইটো ওলাই লওঁ তেনেকৈ এতিয়া মই যদি আপোনালোকক সুধোঁ যে মই 50 টকাৰ বস্তু কিনিছোঁ মই 50 টকাৰ বস্তু কিনিছোঁ আৰু সেই বস্তু এটা বস্তুৰ দাম কিমান হয় 5 টকাকৈ হয় তে আপোনালোকে ডেফিনেটলি ক'ব পাৰিব যে কিমানকৈ কিনিছোঁ এটা বস্তুৰ দাম যদি মই মানে কি 50 টকাৰ বস্তু কিনিছোঁ টোটেল আৰু এটা বস্তুৰ দাম 5 টকাকৈ হয় তে মই কিমানটা বস্তু পাম মোৰ হাতত 50 টকা আছে আৰু মই 5 টকাৰ চাপ'জ মই এনেকুৱা মেগী কিনিব যাম 5 টকাৰ
টেমা কিম কিমানটা মেগি পাম, এইটো 50/5 মানে কিমান 10, 10টা বস্তু পাম। সে ঠিক তেনেকৈ 1552 মই টোটেল ইনভেষ্টমেণ্ট কৰি ষ্টক কিনিছোঁ, আৰু এটা ষ্টকৰ দাম চৰি 97, এটা ষ্টকৰ দাম 97, তে মই টোটেল কিমানটা ষ্টক পাম, এইটোৱে এইটো যেনেকৈ আমি টোটেল টোটেল মানি ডিভাইডেড বাই কি আছিল কি আছিল এটা বস্তুৰ দাম, তে ইয়াতো টোটেল টোটেল মানি বা টোটেল চাম ডিভাইডেড বাই ওৱান ষ্টকৰ মানে কি ৰুপিজটো ভেলুটো, এইটো আমি ডিভাইড কৰিলে কিমান পাম আপোনালোকে ডিভাইড কৰিব, এইটো পাব আপোনালোকে 16। মানে মই ইমান যদি 97 যদি এটা শ্বেয়াৰ কিনো আৰু 1552 মানে 1552 যদি আমি ইনভেষ্ট কৰোঁ, তেতিয়াহ'লে আমি টোটেল ষ্টক পাম 16টা আমি কি পাম ষ্টক পাম। এতিয়া কৈছে যে প্ৰফিট কিমান, ডিভিডেণ্ড মানে মই কৈছিলোঁ যে চৰি ইনকাম মানে কৈছিলোঁ যে ইনকাম কিমান হৈছিলে, ইনকাম কিমান হৈছিলে 128 টকা, এই গোটেইখিনি মানে লগাই ইনকাম হৈছে 128 টকা। তেতিয়া সুধিছে ডিভিডেণ্ড ফ্ৰম দ্য ষ্টক, এতিয়া মানে এটা ষ্টকৰ পৰা কিমান লাভ হৈছে আমাক সেইটো সুধিছে, এই কথাটোৱে যে 128 টকা লাভ হৈছে, 16টা ষ্টক আছিল, এটা ষ্টকত মানে কিমান টকাকৈ লাভ হৈছে, তো সেইটোৱে 128/16 আৰু এইটোৰ এনচাৰ ওলাব 8। এইটো যদি আপোনালোকে ডিভাইড কৰে 128/16 কৰে এইটোৰ এনচাৰ কিমান ওলাব 8, মানে 8%। এইটো সেইটোৱে আছিল, ইয়াতে আমাৰ পাৰ্চেণ্টেজটো 2% দিয়া আছিলে, ইয়াতে আমাৰ দিয়া নাই, পাৰ্চেণ্ট ওলাব দিছিলে, ইয়াতে আমাৰ কি টোটেল চাম এইটো ইনভেষ্টমেণ্টটো এইটো দিয়া আছিলে, ইয়াতে দিয়া নাছিলে, আমাক টোটেল ইনভেষ্টমেণ্ট ওলাব দিছিলে ওপৰত, তো তেনেকুৱাই সেই কথাটো হ'ব। এইটো প্ৰথমতে আপোনালোকে পাৰ শ্বেয়াৰ ৰেটটো ওলাই ল'ব, চৰি পাৰ শ্বেয়াৰ ৰেটটো দিয়া আছে এইটো 97, গতিকে কিমানটা ষ্টক পাব, কিমানটা ষ্টক পাব টোটেল 16টা পাব। এতিয়া টোটেল 16টা যেতিয়া আপোনালোকে ষ্টক কিনিব আপোনালোকৰ লাভ হ'ব 128 টকা, 16টা শ্বেয়াৰ আপোনালোকে ক্ৰয় কৰি লাভ পাব 128 টকা, গতিকে এটা শ্বেয়াৰত কিমানকৈ লাভ হ'ব এইটো আপোনালোকে ডিভাইড কৰি দিব, সেইটো পাব আপোনালোকে 8%। এতিয়া নেক্সট দিছে আমাৰ 89 দিছে, ফাইণ্ড দ্য গ্ৰেটেষ্ট নাম্বাৰ ডেট উইল ডিভাইড 43, 91, 183, চ' এজ টু লিভ দ্য চেম ৰিমাইণ্ডাৰ ইন ইচ কেছ। এইটো মানে কি কৈছে যে গ্ৰেটেষ্ট নাম্বাৰ, এই ফাইণ্ড দ্য গ্ৰেটেষ্ট নাম্বাৰ ডেট উইল ডিভাইড ইমান ইমান ইমান, যে কৈছে যে তলত যি চাৰিটা নাম্বাৰ বা তলত যিটো নাম্বাৰ আছে, তো গ্ৰেটেষ্ট নাম্বাৰ মানে কি এইটোৱে তলৰ এই অপশ্যন কথা দিছে, ইয়াৰে মাজত এটা হ'ব, তে কোনটো নাম্বাৰ এনেকুৱা আছে যিহেৰে আমি যদি 43, 97 আৰু 183 ডিভাইড কৰোঁ আমি চেম ৰিমাইণ্ডাৰ পাম। আৰু এইটোত মানে ইমান মই মানে ইউজুৱেলি নাম্বাৰো সৰু সৰু মুখতে ডিভাইড কৰিব পাৰি, তো ইমান মই মাথা লগাই নাথাকোঁ, মই ডাইৰেক্ট ডিভাইড কৰি চাম আৰু এনচাৰ এইটো ফ'ৰে ওলাব। ঠিক আছে, ফ'ৰ টেন জা ফৰ্টি, এতিয়া যদি মই মাইনাছ কৰোঁ ৰিমাইণ্ডাৰ কিমান পাম 3, ঠিক তেনেকৈ 4 22 যা কিমান হ'ব 88, তেওঁলোকে ডাইৰেক্ট কৰিয়ে পাব 88, 91ৰ পৰা যদি 88 মাইনাছ কৰি ইয়াতে 3 পাব, আৰু ইয়াতেও তেনেকুৱা আপোনালোকে 4 যদি ডিভাইড কৰে কিমান, ইয়াতে আপোনাৰ ডিভাইড কৰিলে গম পাব আপোনালোকে যে 4 যদি 183 ডিভাইড কৰে তেতিয়াতো ৰিমাইণ্ডাৰ মানে কি ওলাব 3 ওলাব, 3 ওলাব এইটো, গতিকে ইয়াতে কি হ'ব আপোনালোকে ডিভাইড কৰি ডাইৰেক্ট চাব পাৰে এনেকৈ। মই হ'লে মানে কি ডিভাইড কৰি মই ডাইৰেক্ট চাম, আৰু নিমিলিলে চাপ'জ এই 7টো, নেক্সট 7টো, চাপ'জ 7টো আগত থাকিলে মানে 7টো ডিভাইড কৰি চালোঁ হয়, তে 7 7 যা 7 6 যা 42 ৰিমাইণ্ডাৰ 1 ওলাব, এটা 91 7 1 যা 7 21 7 3 যা ইয়াতে 0 ওলাই যায়। আপোনালোকে 7 যদি 43 কৰে ৰিমাইণ্ডাৰ 1 ওলায়, কিন্তু 7 যদি 91 কৰে তেতিয়াহ'লে ৰিমাইণ্ডাৰ 0 ওলাই যায়, মানে কি নহ'ব, ইয়াতে আমি কি কৈছোঁ চেম ৰিমাইণ্ডাৰ পাব লাগিব, চেম ৰিমাইণ্ডাৰ পাব লাগিব, গতিকে 7 নহ'ব। সেই ঠিক তেনেকুৱা আপোনালোকে 4 যদি কৰি চাই প্ৰথমতে এইটো ওলাই যাব, এইটোত ইমান মাথা মাৰিব দৰকাৰ নাই বা কোনো ফৰ্মুলা ৰখা মনত ৰাখিব দৰকাৰ নাই, এইটো আপোনালোকে কমেও আধা মিনিটমানত ওলাই ল'ব, 30 ছেকেণ্ডমানত ওলাই ল'ব পাৰিব। এতিয়া নেক্সট দিছে আমাৰ 90, এ ভেচেল ইজ ফিল্ড উইথ লিকুইড 3 পাৰ্টছ অফ হুইচ আৰ ৱাটাৰ এণ্ড 5 পাৰ্টছ চিৰাপ। মানে এটা ভেচেলত চাপ'জ এটা বৌল এনেকুৱা টাইপৰ বস্তু বা এটা কণ্টেইনাৰ, যিকোনো এটা কণ্টেইনাৰত লিকুইড মানে লিকুইড ফিল হৈ আছে, লিকুইড আছে, আৰু তাৰে কি আছিল 3 পাৰ্টছ ৱাটাৰ আছে, 5 পাৰ্টছ চিৰাপ আছে, 3 ভাগ পানী আছে আৰু 5 ভাগ মানে কি আছে চাপ'জ এটা চিৰাপ আছে বা ঔষধ আছে। হাউ মাছ অফ দ্য মিক্সাৰ মাষ্ট বি ড্ৰন অফ এণ্ড ৰিপ্লেচ উইথ ৱাটাৰ চ' দেট দ্য মিক্সাৰ মে বি হাফ ৱাটাৰ এণ্ড হাফ চিৰাপ। আমি তাৰ পৰা কিমান বস্তু ওলাই ল'ব লাগিব, কিমানখিনি লিকুইড ওলাই ল'ব লাগিব, টোটেল মিক্সাৰটোত কিমানখিনি ওলাব লাগিব আৰু কিমান পানী মিলাব লাগিব যাতে কি হয় চিৰাপ আৰু ৱাটাৰৰ পৰিমাণটো চেম চেম আহি যায়। তে এইটো এনেকুৱা ধৰণৰ অংকৰ কৰা একচুৱেলি বহুতে ৱেষ্ট থাকে বা বহুতে ট্ৰিক থাকে, বহুতে প্ৰচেছ থাকে, কিন্তু যিটো সহজ পাওঁ মই সেইটো ট্ৰিক আপোনালোকৰ লগত শ্বেয়াৰ কৰিম, নহ'লে ভিডিঅ'টো বহুত ডাঙৰ হৈ যায়। আৰু আপোনালোকে যদি বিচাৰে যে তেনেকুৱা অল্টাৰনেটিভ মানে হেৰি অল্টাৰনেটিভ ৱেজ আপোনালোকৰ লগত শ্বেয়াৰ কৰা, তেতিয়া কমেণ্ট ছেকশ্যনত আপোনালোকে জনাব পাৰে, মই নেক্সটবাৰ সেইটো শ্বেয়াৰ কৰি দিম। কিন্তু যিটো মানে কমন এণ্ড চিম্পল ট্ৰিক্স মই সেইটো আপোনালোকৰ লগত আজি শ্বেয়াৰ কৰোঁ, যে চাওক একদম সহজ উপায় হ'ল ৱাটাৰ আছে আৰু চিৰাপ আছে। এতিয়া চাওক ৱাটাৰ কিমান আছে 3 ভাগ, চিৰাপ কিমান আছে 5 ভাগ। এতিয়া চাওক এই চিৰাপৰ আৰু ৱাটাৰৰ মাজত ডিফাৰেঞ্চ কিমান, মানে আমি যদি 5 - 3 কৰোঁ এতিয়া কিমান পাম, আমি 2 পাম নে, এইটো সেই 2 কি কৰিব আপোনালোকে নিউমৰতো লিখিব
ডিনমিনেটৰ তো লিখিব এটা সব এটা এটা কথা আছে যে কি মিলাইছে কি রিপ্লেস উইথ ওয়াটার এই মিক্সারটোত মিলাইছে কি ওয়াটার মিলাইছে না নাই গতিকে আমি ওয়াটারটো নলওঁ আমি লম সিরাপ তে সিরাপ কিমান আছিলে ফাইভ তে ডিনোমিনেটৰত আমি কি লম এই টু ইনটু ফাইভ করি টু ইনটু ফাইভ এতিয়া এইটো কিমান পাব ওপৰত থাকিব টু টুয়ে তলত থাকিব টু ইনটু ফাইভ টেন তে এইটো যদি আমি কেনসেলেশ্যন কৰোঁ টু ওৱান জা টু টু ফাইভ জা টেন তে আমাৰ কিমান কিমান পাম এনচাৰ যে ওৱান ওপৰত থাকিব আমাৰ নিউমৰেটৰত থাকিব ওৱান তলত থাকিব ফাইভ ওৱান বাই ফাইভ আৰু সেইটো হৈছে এনচাৰ আপোনাৰ অপশ্যন চি গতিকে মই আপোনালোকক এইটো এই এই ট্ৰিকটো গতিকে মই বহুত একচুৱেলি ৰিচাৰ্চ কৰিব লগা হৈছে যে আপোনালোকৰ কাৰণে সহজ হয় কাৰণ জেনেৰেলি কি হয় এই যিটো মিক্সাৰ এণ্ড এলিগেশ্যন থাকে একচুৱেলি মানে এইটো বহুত মানে বুজাবলৈ গ'লে একচুৱেলি বহুত লম্বা হয় গতিকে মই এইটো বিচাৰি মানে এনেকুৱা চিম্পল ট্ৰিক্স এটা পাইছিলোঁ অলপ ৰিচাৰ্চ কৰিলোঁ কিতাপ চিতাপ চালোঁ তো এনেকুৱা আপোনালোকে যদি বিচাৰে যে এই চিম্পল ট্ৰিক্স মই আগে আপোনালোকৰ লগত মানে শ্বেয়াৰ কৰোঁ তেতিয়াহ'লে আপোনালোকে প্লিজ লাইক কৰিব ভিডিঅ'টো এই লাইকটোৱে আমাৰ কাৰণে মটিভেশ্যনৰ কাম কৰে আপোনালোকে যদি বিশ্বাস কৰে যে এই লাইকবোৰে এনেকুৱা এই লাইকটো এই লাইক বাটনটো এনেকুৱা বস্তু হয় আপোনালোকে যিমানে কৰিব আমাৰ উৎসাহ আমিও সিমানে প্ৰেৰিত হ'ম আগতে আগত আপোনালোকৰ সুবিধাৰ কাৰণে কষ্ট কৰাত গতিকে ট্ৰিক হ'ল এইটো যে ৱাটাৰ ল'ব চিৰাপ ল'ব যে ভাগ কেইটা দিছে লৈ লৈ ল'ব তে ৱাটাৰ লিখিব তিনি চিৰাপ পাঁচ পাঁচ ভাগ দিছে গতিকে ইয়াৰে ডিফাৰেঞ্চটো ওলাব ডিফাৰেঞ্চটো নিউমৰেটৰতো লিখিব ডিনোমিনেটৰতো লিখিব এতিয়া প্ৰথম চাব নিউমৰেটৰত আমি নেক্সট এড নকৰোঁ নিউমৰেটৰত টুৱে থাকিব ডিনোমিনেটৰত চাব যে আমি কি এড কৰিছোঁ মিক্সাৰটোত এড কৰিছোঁ ৱাটাৰ দে চোৱা মিক্সাৰ মাষ্ট বি ড্ৰন অফ এণ্ড ৰিপ্লেচ উইথ ৱাটাৰ ৱাটাৰ এড কৰিছোঁ গতিকে আমি ৱাটাৰটো ৱাটাৰ নলওঁ তাৰে অপজিট কি আছে চিৰাপ আমি চিৰাপটো ল'ম যে ডিনোমিনেটৰত কি কৰিম ওপৰতো যেতিয়া টু তলতো যেতিয়া টু থাকিব নিউমৰেটৰ ডিনোমিনেটৰ টু টু তে আমি ডিনোমিন কি আছিল মিক্স আমি চিৰাপ কৰা নাছিলোঁ গতিকে চিৰাপৰ যিটো অংশ আছে ভাগ আছে পাঁচ ভাগ সেইটোৰে আমি কি কৰিম মাল্টিপ্লাই কৰিম ডিনোমিনেটৰত চ' টু ইনটু ফাইভ টেন হৈ যাব আৰু ওপৰত টু টু টুৱে থাকি যাব চ' কেনচেল কৰিলে আপোনালোকে পাব ওৱান বাই ফাইভ আৰু সেইটোৱে একচুৱেলি ৰাইট এনচাৰ হয় যে আমি টোটেল কি টোটেল মিক্সাৰটোৰ টোটেল মিক্সাৰ যিখিনি আছিল বৌলত বা কণ্টেইনাৰটোত তাৰ পৰা আমি পাঁচ ভাগ কৰি তাৰে এক ভাগে ওলাব লাগিব তাৰপিছত বাকীখিনি আমি যদি পানী দি মিহলাই দিওঁ মানে কি তেতিয়া চিৰাপ আৰু ৱাটাৰ সমান সমান হৈ যাব ওৱান ইজ টু ওৱান আহি যাব ফিফটি পাৰ্চেণ্ট চিৰাপ ফিফটি পাৰ্চেণ্ট ৱাটাৰ আহি যাব তে ট্ৰিকটো যদি ভাল লাগিছে আপোনালোকে যেন লাইক নিশ্চয় কৰে যাতে আমি আগলৈ এনেকুৱা ট্ৰিক বিচাৰি বিচাৰি আনিব পাৰোঁ এতিয়া নেক্সট দিছে আমাৰ নেক্সট আছে নাইণ্টি ওৱান কুৱেশ্যন নম্বৰ নাইণ্টি ওৱান টু পাইপছ এ এণ্ড বি কেন ফিল এ চিষ্টাৰ্ণ ইন থাৰ্টি ছেভেন এণ্ড হাফ মিনিটছ এণ্ড ফৰ্টি ফাইভ মিনিটছ ৰেচপেক্টিভলি বোথ পাইপছ আৰ অপেন দ্য চিষ্টাৰ্ণ উইল বি ফিল ইন জাষ্ট হাফ এন আৱাৰ ইফ দ্য বি ইজ টাৰ্ণ অফ আফটাৰ আচ্ছা দুডাল পাইপ আছে এ আৰু বি আৰু এ এটা চিষ্টাৰ্ণ মানে ভাবি লওক টেংকি বা টেংক মানে এ যদি টেংকটো মানে থাৰ্টি ছেভেন এণ্ড হাফ মিনিটত ফিল কৰিব পাৰে তে বিয়ে ফিল কৰিব পাৰে ফৰ্টি ফাইভ মিনিটছত এতিয়া কৈছে বোথ পাইপছ আৰ অপেন দ্য চিষ্টাৰ্ণ উইল বি ফিল ইন হাফ এন আৱাৰ ইফ বি ইজ টাৰ্ণ অফ এতিয়া কৈছে যে দুয়োডাল পাইপ খুলি দিয়া দুয়োডাল পাইপ খুলি দিলে এই এ পাইপডাল যিটোৰ পানী আহিব সেইটো আমি হাফ এন আৱাৰ পূৰা থাকিব হাফ এন আৱাৰ থাকিব দিয়া আৰু বি কিন্তু বিৰ কি হ'ব বিৰ হেৰিটো আমি অফ কৰি দিব লাগিব তে কি কৈছে টাৰ্ণ অফ আফটাৰ কিমান মিনিটৰ পিছত আমি বিৰ বিৰ যদি পাইপৰ কানেকশ্যনটো অফ কৰি দিওঁ তে অকল এৰে মানে কি হ'ব যিটো টেংকি আছে সেইটো হাফ এন আৱাৰ আধা ঘণ্টাত ফিল হৈ যাব এ অকলকে কৰিব পাৰে থাৰ্টি ছেভেন এণ্ড হাফ মিনিটছত বিয়ে অকলকে কৰিব পাৰে ফৰ্টি ফাইভ মিনিটছত তে মানে কি দুয়ো যেতিয়া দুয়োটা পাইপ যেতিয়া খুলি দিব নিশ্চয় কি দুই ছাইডৰ পৰা পানী আহিলে সেইটো অলপ সোনকালে হেৰি হ'ব সোনকালে ফিল হ'ব গতিকে এইটো কৈছে এইটো আধা ঘণ্টাতে ফিল হ'ব যেতিয়া আমি মানে কি কৈছে এৰ কথা কোৱা নাই মানে কি এবোৰ আধা ঘণ্টাই চলিব কিন্তু বিটো আমি কেতিয়া অফ কৰিব লাগে আমাক সেইটো সুধিছে যাতে আধা ঘণ্টাত ফিল আপ হয় মিলি পেলাই মানে পানীটো এনেকৈ আহে তে এইটো মানে আপোনালোকে অলপ মন কৰি ল'ব অলপ ট্ৰিকি কুৱেশ্যন হয় আপোনালোকে মেইন কথা প্ৰথম কথা আহে যে কুৱেশ্যনটো বুজি পাব লাগিব আপোনালোকে যেতিয়া কুৱেশ্যনটো বুজি পাব তেতিয়াহে এনচাৰটো আপোনালোকৰ মাথাত ভালকৈ আহিব তে ইয়াৰে এইটো আমি ছল্ভ কৰিম এনেকৈ যে ট্ৰিক ওৱান আমি এইটো মানে বহুতকেইটা ৱেজ আছে কৰিবৰ কাৰণে কিন্তু যিকেইটা মই চিম্পল পাইছোঁ আপোনালোকৰ সেইকেইটাই মই শ্বেয়াৰ কৰিম যে ট্ৰিক ওৱান এনেকুৱা যে এ এ ফিল কৰে এ ফিল কৰিব সেইটো কিমান থাৰ্টি ছেভেন এণ্ড হাফ থাৰ্টি ছেভেন এণ্ড হাফ এইটো যিটো আছে থাৰ্টি ছেভেন এণ্ড হাফ এইটো মিক্স ফ্ৰেকশ্যনত আছে গতিকে এইটো যদি আমি ছল্ভ কৰোঁ কি হ'ব যে টু ইনটু থাৰ্টি ছেভেন কৰিব এইটো মিক্স ফ্ৰেকশ্যনৰ পৰা যিটো প্ৰপাৰ ফ্ৰেকশ্যন আছে সেইটো আপোনালোকে যিটো মানে যিটো ফ্ৰেকশ্যনৰ কাৰণে হেৰি কৰিবৰ কাৰণে আমি মই ভাবি লওঁ যে আপোনালোকে জানে যে মিক্স ফ্ৰেকশ্যনৰ পৰা প্ৰপাৰ ফ্ৰেকশ্যনত কেনেকৈ মানে ট্ৰান্সফৰ্ম কৰে যে টু ইনটু থাৰ্টি ছেভেন কৰিব
টু ইন্টু 37 কৰিলে কিমান হ'ব, যে আপোনালোকৰ হ'ব 74, আৰু 74 পাইছে সেইটো ওৱানৰ লগত প্লাছ কৰিব, 74 প্লাছ ওৱান মানে কিমান হ'ব 75, ডিনমিনেটৰটো টু আছিল টুৱে থাকিব, সেইটো কিমান হ'ব মানে কি হৈছে এ কিমান ফিল কৰে 75/2 মিনিটত ফিল কৰে, ঠিক আছে। এতিয়া এ মানে কি কৈছে, এ আমি কেতিয়া অফ কৰিম সেইটো কোৱা নাই, খালি কৈছে যে আমি আধা ঘণ্টাত ফিল হ'ব, মানে কি আধা ঘণ্টাত ফুল হৈ গ'লে আৰু আধা ঘণ্টাতে অফ কৰিম, এইটো বিৰ কথা কৈছে যে কেতিয়া ফিল কৰিব লাগিব সেইটো ওলাব দিছে, কিন্তু এ কথা কেতিয়া অফ কৰিব লাগে, বি ইজ টাৰ্ণ অফ, সেইটো কেতিয়া হ'ব সেইটো সুধিছে, কিন্তু এ আমি টাৰ্ণ অফ নকৰোঁ এনেকুৱা কথা আমাক কোৱা নাই, যে আধা ঘণ্টাৰ কাৰণে চলিব লাগিব। এতিয়া চাওক, এতিয়া কথা এনেকুৱা হ'ব যে মই সেইটো আগতে আপোনালোকক কৈছোঁ যে সদায় কাম টাইম ৱৰ্ক দিছে, এনেকুৱা টাইপৰ বস্তু হ'লে কি হ'ব, মিক্সাৰ এণ্ড এলিগেশ্যন সদায় আপোনাৰ এক মিনিটত ওলাই ল'ব। এতিয়া কৈছে যে এ ফিল কৰে 37/1/2 মিনিটত, মানে 75/2 মিনিটত, এতিয়া ওৱান মিনিটত কিমান ফিল কৰিব, এ যদি ওৱান মিনিটত ফিল কৰে কিমান ফিল কৰিব, এইটো কিমান হ'ব, ওৱান মিনিটত ফিল কৰিলে ওৱান মিনিটত এ টেংকটোৰ কিমান ফিল কৰিব পাৰিব, তো ওৱান মিনিটত কিমান কৰিব, এইটো ওৱান আহি যাব, ওৱান বাই 75/2, ওৱান বাই 75/2, আৰু এইটো যদি হয় এইটো এইটো ফ্ৰেকশ্যনৰ ওপৰত 1/75/2, আৰু এইটো কি মানে বুজায় যে 2/75 উলটি যায় বস্তুটো, ডিনমিনেটৰটো নিউমাৰেটৰ যে 2/75 ৰেচিপ্ৰকেল লৈ লওঁ, যিটো আমি ৰেচিপ্ৰকেল বুলি কওঁ, 1/75/2 এইটো ৰেচিপ্ৰকেল ল'লে কি হয় 75/2 2/75 এনেকুৱা উলটি যায়, মানে কি এক মিনিটত যদি এইটো এক মিনিটত ওলালোঁ যে এ এটা টেংকি ফিল কৰে 75/2 মিনিটত, তে এক মিনিটত সেই টেংকিটোৰ কিমান ফিল কৰে, যে এই অংকটো ফিল কৰে 2/75, এই অংকটো ফিল কৰে, এতিয়া এ পাইপডাল আমি কি কৰিম 30 হাফ এন আৱাৰ 30 মিনিটৰ কাৰণে আমি কি খোলাই থাকিব পাইপডাল, গতিকে কিমান অংক ফিল কৰিব, এক মিনিটত যদি ইমান ফিল কৰে 30 মিনিটত কিমান কৰিব, 30 নকৰিব জানো, কিন্তু 30 নহ'ব জানো, এক টকাত যদি আপুনি দুটা চকলেট পায় তে 30 টকাত আপুনি কিমান চকলেট পাব, 30/2 নহ'ব জানো, 60টা চকলেট পাব, ঠিক তেনেকুৱা এক মিনিটত যদি আপোনালোকৰ এই 2/75 ফিল হয় তে 30 মিনিটছত আমাৰ কিমান ফিল হ'ব, এই টোটেল ইনটু 30 নহ'ব জানো, গতিকে এইটো কি হ'ব আপোনালোকৰ, এইটো যদি আপোনালোকে কি মাল্টিপ্লাই কৰে 2/75/30, এইটো পাব এনেকুৱা যে 2/30 মানে ওপৰত হ'ব 60 পাব, আৰু তলত পাব আপোনাৰ 75 আহি যাব, আৰু এইটো যদি আপোনালোকে কেঞ্চেলেশ্যন কৰে, কেঞ্চেলেশ্যন কৰিলে এনেকুৱা হ'ব, এইটো হ'ব আপোনালোকৰ 15 যাব, কেঞ্চেল আউট হ'ব, 15 4 = 60 আৰু তলত হ'ব 15 5 = 75, 4/5 এনেকুৱা হ'ব, যে কি কয় এইটো কি হৈছে যে মানে এইটো আমি কি পালোঁ যে এ কি আছিলে 37/1/2 মিনিটত টেংকিটো ফিল কৰে, গতিকে এক মিনিটত কিমান ফিল কৰিব, এক মিনিটত ফিল কৰিব ইমান, চৰি এক মিনিটত ফিল কৰিব 2/75 এইটো ফিল কৰিব, এতিয়া আমি 2/75 যদি এক মিনিটত ফিল কৰে আধা মানে আধা ঘণ্টা বা 30 মিনিটত কিমান ফিল কৰিব, আমি 30 মাল্টিপ্লাই কৰিম, 30 মাল্টিপ্লাই কৰাৰ পিছত আমি কি পাম 4/5, মানে কি আধা ঘণ্টাত 5/4 ফিল কৰিব, 4/5 মানে কি পাইছোঁ, এইটো আমি যিটো পালোঁ 4/5 মানে কি 5/4 ফিল হ'ব, মানে কি এভাগ লৈ যাব, সেই একভাগটো ফিল কৰিব বি এ, সেই একভাগটো ফিল কৰিব বি এ, আৰু সেই বি এ একভাগ কিমান ফিল কৰে, এইটো 4/5 ফিল কৰিছে এ, গতিকে একভাগ ৰৈ যাব, সেই একভাগটো ফিল কৰিব বি এ, 5/4 এ ফিল কৰিব, গতিকে 5/1 বি ফিল কৰিব, আৰু বি কিমান ফিল কৰিব চাওক, বি এ গোটেই টেংকিটো ফিল কৰে কিমান 45 মিনিটছত, তে এই 45 মিনিটছৰ হিচাপত যদি গোটেই টেংকিটো ফিল কৰে তে একভাগ কিমান কৰিব, চ' 1/5 × 45, 1/5 × 45 যদি আপুনি কৰে তেতিয়াহ'লে কি হ'ব, এইটো 5 1 = 5, 5 9 = 45, এইটো কেঞ্চেলেশ্যন যাব 9, তে বি এ কি হ'ব, এই 9 মিনিট, এই অপশ্যন বি এনচাৰটো হ'ব, যে 9 মিনিটত বি এ কি কৰিব গোটেই টেংকিটো ফিল কৰিব, যে প্ৰথম হেৰিটো হৈছে, প্ৰথম যিটো ৱে আছে বা প্ৰথম প্ৰচেছটো হৈছে এইটো, আপোনালোকে এইটো মানে কি অকণমান বুজাত অকণ অসুবিধা হয়, কিন্তু আপোনালোকে যদি মানে কি মনত ৰখাত যদি টান নাপায় তেতিয়াহ'লে আপোনালোকে প্ৰচেছ হেৰি ব্যৱহাৰ ফৰ্মুলা ব্যৱহাৰ কৰিও কৰিব পাৰে, সেইটো মই আপোনালোকক দেখাই আছোঁ কেনেকৈ কৰে, ফৰ্মুলাটো হ'ব এনেধৰণৰ আপোনালোকৰ যে এইটো এই এক মিনিটৰ যিটো কৈছিলে এক মিনিটত কিমান ফিল কৰিছিলে ৰেচিপ্ৰকেল 1/75/2, ৰেচিপ্ৰকেল হ'লে কি হয় 75/2 তুলি যাব, যে 2/5, গতিকে ওৱান মিনিটত এ ফিল কিমান কৰিব, এ ফিল কৰিব 2/75 পাৰ্টছ, এ ফিল কৰিব 2/75 পাৰ্টছ, যে ঠিক তেনেকৈ কি আছিল এক মিনিটতে ওৱান মিনিটতে বি এ ফিল কৰিব এইটো এ আছিলে 75/2, গতিকে এক মিনিটত ফিল কৰিব কিমান ৰেচিপ্ৰকেল 1/ আমি এইটো লিখিলোঁ, তে ঠিক তেনেকৈ বি এ কিমানত ফিল কৰে 45 মিনিটছত ফিল কৰে, গতিকে এক মিনিটত কিমান কৰিব এইটোতো আমি ৰেচিপ্ৰকেল ল'ম 1/45,
ওৱান বাই ফৰ্টি ফাইভ, এটা যেনেকৈ ছেভেণ্টি কি ছেভেণ্টি ফাইভ বাই টু আছিল আমি ওৱান এড কৰিছিলোঁ, এইটো নিউমাৰেটৰ আমি ওৱান দিছিলোঁ ওৱান বাই ছেভেণ্টি ফাইভ বাই টু, তো ঠিক তেনেকৈ ইয়াতে ফৰ্টি ফাইভ মিনিটছত ফিল কৰে, গতিকে এক মিনিটত কিমান কৰিব ওৱান বাই ফৰ্টি ফাইভ, ওপৰত জাষ্ট নিউমাৰেটৰত ওৱান আহি যাব, তো ওৱান বাই ফৰ্টি ফাইভ। এতিয়া আপোনালোকে এইটো ইকুৱেশ্যন বনাই কৰিব পাৰোঁ। এতিয়া ভাবক যে বি আমাক যিটো ওলাব দিছে, বি কিমান দেৰি মূৰত অফ কৰিব বুলি কৈছে, আমিতো ধৰি লওঁ যে ছাপ'জ বিয়ে এক্স মিনিটৰ পিছত অফ হৈ যাব, এইটো ধৰি লওঁ, তে কি হ'ব যে টু বাই ছেভেণ্টি ফাইভ, টু বাই ছেভেণ্টি ফাইভ এ চলিব, এইটো এ এ এক মিনিটত ইমান ফিল কৰে, গতিকে এ গোটেই ত্ৰিছ মিনিট চলিব, ঠিক আছে, গতিকে ইমান ইনটু থাৰ্টি প্লাছ বি এক মিনিটত কিমান কৰে ওৱান বাই ফৰ্টি ফাইভ, ওৱান বাই ফৰ্টি ফাইভ, আৰু বি কিমান টাইম চলিব এক্স টাইম, এক্স মিনিট চলিব, চ' বি ওৱান বাই ফৰ্টি ফাইভ ইনটু এক্স এক্স, আৰু এইটো এ যেতিয়া আমি এ এক মিনিট, এ যদি আমাৰ ত্ৰিছ মিনিট চলে আৰু বি যদি আমাৰ এক্স মিনিট চলে, তেতিয়া কি হয় আমাৰ এটা টেংকি বা এটা কণ্টেইনাৰ ফুল হৈ যায়, ইজ ইকুৱেল টু ওৱান। এইটো যদি আপোনালোকে ছল্ভ কৰে কি পাব, টু ছেভেণ্টি ফাইভ বাই থাৰ্টি, আমি যেনেকৈ ইয়াতে কৰিছিলোঁ টু ছেভেণ্টি ফাইভ বাই থাৰ্টি মানে কিমান পাইছিলোঁ, এইটো আমি কৰিছিলোঁ টু ছেভেণ্টি ফাইভ বাই থাৰ্টি ফ'ৰ বাই ফাইভ পাইছিলোঁ, তো ইয়াতে কি হ'ব টু ছেভেণ্টি ফাইভ বাই থাৰ্টি মানে কি হ'ব ফ'ৰ বাই ফাইভ প্লাছ নেক্সট কি হ'ব ওৱান বাই ফৰ্টি ফাইভ, ওৱান বাই ফৰ্টি ফাইভ এক্স ইজ ইকুৱেল টু, ইজ ইকুৱেল টু ওৱান। এতিয়া নেক্সট কি হ'ব চাওক, ডিনমিনেটৰত এই ফাইভ আৰু ফৰ্টি ফাইভৰ এলচিএম হ'ব ফৰ্টি ফাইভে, আৰু এইটো ফাইভেৰে ফৰ্টি ফাইভক ডিভাইড কৰিলে নাই, নাইন ফ'ৰ যে থাৰ্টি ছিক্স, থাৰ্টি ছিক্স প্লাছ ইয়াতে এক্স ইনটু ওৱান মানে এক্সে, ইজ ইকুৱেল টু কিমান হ'ব ওৱান, ওৱান। এতিয়া থাৰ্টি ফাইভটো থাৰ্টি প্লাছ এক্স, এই টাৰ্মটোৰ লগত থাৰ্টি ফৰ্টি ফাইভটো ডিভাইড হৈ আছে, আমি যেতিয়া ইকুৱেলৰ এইটো চাইডত লৈ যাম মাল্টিপ্লাই হৈ যাব, যে ফৰ্টি ফাইভ ইনটু ওৱান কিমান হ'ব, যে থাৰ্টি প্লাছ এক্স ইজ ইকুৱেল টু ফৰ্টি ফাইভ ইনটু ওৱান মানে কিমান হ'ব ফৰ্টি ফাইভ, ফৰ্টি ফাইভ হ'ব। গতিকে এক্সটো এতিয়া ছেম হ'ব, এইটো এক্সটো ইয়াতে এক্সে থাকি যাব। এতিয়া চাওক থাৰ্টিটো এক্সৰ লগত ইয়াত প্লাছ হৈ আছে, আমি যদি ইকুৱেলৰ এইটো উল্টা চাইডে লৈ যাওঁ কি হ'ব মাইনাছ হৈ যাব, তে কি হ'ব ফৰ্টি ফাইভ, ফৰ্টি ফাইভ মাইনাছ, চৰি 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 এইটো ভুল হৈছে যে এইটো এলচিএম যিটো থাৰ্টি ছিক্স হ'ব একচুৱেলি, হা এইটো থাৰ্টি ছিক্স হৈ যাব, আমি ফাইভৰ যদি ফাইভৰ ফাইভৰ পৰা যেতিয়া ফৰ্টি ফাইভ ডিভাইড কৰিম নাইন পাম, আৰু নাইন ফ'ৰ যে থাৰ্টি ছিক্স, থাৰ্টি নাই থাৰ্টি ছিক্স, এইটো থাৰ্টি ছিক্স, চ' ফৰ্টি ফাইভ থাৰ্টি ছিক্সটো এইফালে প্লাছ হৈ আছে, ইকুৱেলৰ সেইফালে গ'লে মাইনাছ হৈ যাব, চ' ফৰ্টি ফাইভ মাইনাছ থাৰ্টি ছিক্স, আৰু এইটো কিমান পাব নাইন, গতিকে নাইন মিনিটছ এক্সটো আমাৰ কিমান হ'ব নাইন মিনিটছৰ পিছত বি বন্ধ হৈ যাব, এইটো অপশ্যন বিটো হ'ব ৰাইট এনচাৰ নাইন মিনিটছ, তেনেকৈ আপোনালোকে কৰিব পাৰে। এতিয়া নেক্সট কুৱেশ্যন আছে আমাৰ, এক মিনিট মই এইখিনি ৰিমুভ কৰি লওঁ। নেক্সট কুৱেশ্যন আছে আমাৰ যে কি দিছে, এ বোট ৰানিং আপষ্ট্ৰীম টেক এইট আৱাৰ্ছ, এইটো আপষ্ট্ৰীম ডাউনষ্ট্ৰীমৰ কুৱেশ্যন এনচাৰ কুৱেশ্যন হয়, যে কি দিছে বোট ৰানিং আপষ্ট্ৰীম টেক্স এইট আৱাৰ ফৰ্টি এইট মিনিটছ টু কাভাৰ এ ডিষ্টেঞ্চ, চাৰ্টেন ডিষ্টেঞ্চ, হোৱাইল ইট টেক্স ফ'ৰ আৱাৰ্ছ টু কাভাৰ দ্য ছেম ডিষ্টেঞ্চ ৰানিং ডাউনষ্ট্ৰীম। ওপৰৰ ফালে উঠাওঁতে কিমান হয়, ওপৰৰ ফালে উঠিলে আঠ ঘণ্টা ফৰ্টি এইট মিনিটছ লাগে, আৰু তলৰ ফালে নামোতে কি চাৰি ঘণ্টাতে আহি পায়, গতিকে এতিয়া কৈছে হোৱাট ইজ দ্য ৰেচিঅ' বিটুইন দ্য স্পীড অফ বোট এণ্ড দ্য স্পীড অফ ৱাটাৰ কাৰেণ্ট। এতিয়া আপষ্ট্ৰীম মানে কি, আপোনালোকে বোট এণ্ড ষ্ট্ৰীমৰ যদি নলেজ আছে বুজি পাব, আপষ্ট্ৰীম মানে হৈছে যে যেতিয়া ধাৰ, যিটো নদীৰ যিটো ধাৰ থাকে, এইটো নদীৰ ধাৰ, নদীৰ ধাৰৰ যেতিয়া আপোনালোকে উল্টা চাইডে চলিব, উল্টা চাইডে যেতিয়া চলিব তেতিয়া হ'ব আপষ্ট্ৰীম, তেতিয়াহ'লে কি হ'ব নদীৰ ধাৰটো এই চাইডে বলিছে আৰু আপুনি উল্টা চাইডে যাব, তেতিয়া কি হ'ব আপোনাৰ ডিষ্টেঞ্চটো, আপোনাৰ স্পীডটো কমি যাব, গতিকে টাইম বেছি লাগে, যে এইট আৱাৰ্ছ ফৰ্টি এইট মিনিটছ লাগিছে। কিন্তু আপোনালোকে যদি নদীৰ ধাৰাৰ লগতে বয়, নদীৰ ধাৰাৰ লগতে আপোনালোকে সাঁতোৰে, তেতিয়া কি হ'ব আপোনাৰ টাইম কম লাগিব, গতিকে যেতিয়া ডাউনষ্ট্ৰীম সাঁতোৰে কি কৈছে চাৰি ঘণ্টাতে আহি পায় বুলি কৈছে। এতিয়া কৈছে যে এই নদীৰ ধাৰটো কিমান স্পীড আৰু মানুহ যিটো মানুহটোৰ মানে যদি মানে এনে সমতল পানীত বা ষ্টীল পানীত যেতিয়া সাঁতোৰিব তেতিয়া মানুহজনৰ এনে একচুৱেলি কিমান স্পীড, আমাক সেইটো ওলাব দিছে। গতিকে অপশ্যন নাইণ্টিটোৰ এনেকুৱা হ'ব যে ধৰি ল'ব এইটো যে বোট, বোটৰ স্পীড ধৰি লওক এক্স কিলোমিটাৰ বুলি, এক্স কিলোমিটাৰ পাৰ আৱাৰ, এক্স কিলোমিটাৰ পাৰ আৱাৰ, আৰু আমি ৱাটাৰ কাৰেণ্টৰ স্পীড ধৰি লওঁ, ৱাটাৰ কাৰেণ্ট, ৱাটাৰ কাৰেণ্ট বা ৱাটাৰৰ স্পীড ধৰি লওঁ ৱাই কিলোমিটাৰ পাৰ আৱাৰ বুলি, ৱাই কিলোমিটাৰ পাৰ আৱাৰ। এতিয়া আমি আপষ্ট্ৰীম স্পীড অফ আপষ্ট্ৰীম, আপষ্ট্ৰীমৰ ফৰ্মুলা আমাৰ হৈছে যেতিয়া আমি আপ আপ উঠোঁ মানে কি, আমি ধাৰাৰ যদি আমি উল্টা চাইডে সাঁতোৰোঁ তেতিয়াহ'লে কি হয় আমাৰ স্পীড কমি যায়, মানে মাইনাছ হয়, বোট মাইনাছ এক্স মাইনাছ ৱাই হ'ব, বোটৰ স্পীড এক্স আৰু ৱাটাৰৰ স্পীড কিমান হ'ব ৱাই হ'ব, গতিকে এক্স মাইনাছ ৱাই, এক্স মাইনাছ ৱাই, আৰু এক্স মাইনাছ ৱাই এইটো হ'ব আপষ্ট্ৰীমৰ ফৰ্মুলা। আৰু ডাউনষ্ট্ৰীমৰ ফৰ্মুলা কি হ'ব, এইটো ডাউনষ্ট্ৰীম, ডাউনষ্ট্ৰীম মানে হৈছে আমি যেতিয়া ধাৰাৰ লগে লগে সাঁতোৰোঁ বা ধাৰাৰ লগে লগে আমি নাও চলাওঁ তেতিয়াহ'লে কি হ'ব আমাৰ স্পীডটো বাঢ়ি যাব, গতিকে কি হ'ব এক্স প্লাছ ৱাই, ধাৰাৰ আৰু মানুহ মানে বোটখন বা মানুহটোৰ স্পীড বাঢ়ি যাব, যোনে সাঁতুৰি আছে সেইটো বাঢ়ি যাব, চ' এক্স প্লাছ ৱাই। এতিয়া আমাৰ আপষ্ট্ৰীম কি দিছে, ৱাইল ইট টেক্স ফ'ৰ আৱাৰ্ছ টু, এইটো এইটো আপষ্ট্ৰীম, আপষ্ট্ৰীম দিছে আমাক কি, আপষ্ট্ৰীমত কিমান লাগে এইট আৱাৰ্ছ ফৰ্টি এইট মিনিট লাগে, গতিকে আমি এইটো ইকুৱেল কৰি দিম,
যেটা আপষ্ট্ৰীমৰ হাতৰে কিমান টাইম লাগে 8 hours 48 minutes, আৰু এইটো যদি আপুনি মিনিটছত ট্ৰান্সফৰ্ম কৰে, মানে মিনিটছত ট্ৰান্সফৰ্ম কৰিলে হ'ব, আপোনাৰ মই কৰি নাথাকোঁ, আপোনালোকে কৰি ল'ব, যে এইটো 8 to 60ৰ লগত 60 মিনিট 60ৰ লগত মাল্টিপ্লাই কৰিব আৰু 48টো প্লাছ কৰি দিব, গতিকে টোটেল হ'ব আপোনালোকৰ 528 মিনিটছ, মানে এইটো আমি আৱাৰত নাৰাখোঁ, মিনিটছত মানে কনভাৰ্ট কৰিম, 528 মিনিটছ মিনিটছ। আৰু এইটো এক্স প্লাছ ৱাই কিমান হ'ব, এক্স প্লাছ ৱাই মানে কি ডাউন ষ্ট্ৰীমৰ স্পীড কিমান আছিলে, এইটো 4 hours, এইটো 4 hours আছিলে, গতিকে 4 ঘণ্টাত কিমান মিনিট থাকে, 6 4 = 24 = 240 মিনিটছ, 240 মিনিটছ, এই দুটা আমাৰ আহি যাব। এইটো আমি ইকুৱেশ্যন ওৱান বুলি দিওঁ, এনে চিনাক্ত কৰাৰ কাৰণে, দিলেও হ'ব কথা নাই, কিন্তু আপোনালোকে যাতে বুজাত সুবিধা হয় সেইটোৰ কাৰণে মই দিম ওৱান, আৰু এইটোক আমি টু বুলি দিওঁ। গতিকে কি হ'ব এতিয়া চাওক, এইটো আমি কি বুজি পালোঁ যে আপষ্ট্ৰীমৰ ফৰ্মুলা এইটো হ'ল যে এক্স মাইনাছ ৱাই, আপষ্ট্ৰীম মানে কি, আমি জানো যে বটৰ পৰা যেতিয়া আমি ৱাটাৰ কাৰেণ্টটো মাইনাছ কৰোঁ, আৰু সেইটো আমাৰ টাইম দিয়া আছে ইমান, আৰু যেতিয়া আমি বটৰ লগত টাইমটো প্লাছ কৰি দিওঁ, মানে এইটো ডাউন ষ্ট্ৰীম হৈ যায়, আৰু ডাউন ষ্ট্ৰীমৰ আমাৰ দিয়া আছে এইটো, গতিকে ইকুৱেশ্যন ওৱান হৈ গ'ল এইটো, ইকুৱেশ্যন টু হৈ গ'ল এইটো। এতিয়া আমি এক্স আৰু ৱাইৰ ভেলু টোলাম, এক্স মানে হৈছে বটৰ ভেলু, এইটো এক্স মানে হৈছে বটৰ ভেলু, ৱাই মানে হৈছে ৱাটাৰ কাৰেণ্টৰ ভেলু, গতিকে কি হ'ব যদি আমি এক্স প্লাছ, এতিয়া ওৱান ওৱান প্লাছ টু কৰিম, আমি এতিয়া ওৱান প্লাছ টু, ওৱান প্লাছ টু কৰিম, আৰু ওৱান প্লাছ টু কৰিলে কি আহিব আমাৰ, যে এইটো ওৱান মানে কোনটো আছিলে, এইটো এক্স মাইনাছ ৱাই, এক্স মাইনাছ ৱাই, লেফ্ট হেণ্ড চাইড আছিলে এক্স মাইনাছ ৱাই, আৰু ৰাইট হেণ্ড চাইডত এইটো কি আছিলে, টুৰ এক্স প্লাছ ৱাই, গতিকে আমি কি কৰিম, এইটো প্লাছ কৰিম, প্লাছ প্লাছ কৰিম, এইটো প্লাছ, এইটো হ'ব, এইখিনি হ'ব ওৱানত আছে লেফ্ট হেণ্ড চাইডত, আৰু এইখিনি আছে ৰাইট হেণ্ড চাইডত, গতিকে ৰাইট হেণ্ড চাইডটো কি আছে, এক্স প্লাছ ৱাই, এক্স প্লাছ ৱাই ইকুৱেল আহিব। এতিয়া ইকুৱেলৰ লেফ্টত আছে কি 528, ৰ চৰি ৰাইটত আছে 528 ওৱানত, আৰু প্লাছ টু, টুত ৰাইট চাইডে কি আছে, 240, 240। তেতিয়া আপোনালোকে চাব যে মাইনাছ ৱাই প্লাছ ৱাই আছে, অৰ্থাৎ আমি এইটো কি হ'ব যে ৱাই মাইনাছ ৱাই, ওৱান মাইনাছ ওৱান জিৰ', টু মাইনাছ টু জিৰ', থ্ৰী মাইনাছ থ্ৰী জিৰ', হাণ্ড্ৰেড মাইনাছ হাণ্ড্ৰেড জিৰ', গতিকে ৱাই মাইনাছ ৱাই কি হ'ব, জিৰ' হৈ যাব, এই দুটা একচুৱেলি কেঞ্চেল হ'ব। বা এনেকুৱা ভাবিব পাৰে যে ইকুৱেলৰ যদি এটা চাইডতে চেম টাৰ্ম যদি থাকে বা চেম ভেৰিয়েবল যদি থাকে, আৰু এটা থাকে মাইনাছত আৰু এটা যদি থাকে প্লাছত, তেতিয়াহ'লে এইটো কেঞ্চেল আউট হৈ যায়, এনেকুৱা আপোনালোকে ভাবিব পাৰে। গতিকে এই দুটা কেঞ্চেল হৈ যাব, ৱাই ৱাই থাকিব কি এক্স প্লাছ এক্স, ওৱান প্লাছ ওৱান মানে কিমান, টু, গতিকে কি হ'ব, এক্স প্লাছ এক্স মানে কি হ'ব, টু ৱাই এক্স হ'ব, এক্স প্লাছ এক্স মানে কি হ'ব, টু এক্স ইজ ইকুৱেল টু এইটো 428 + 240, 428 + 240 এইটো কিমান হ'ব, 768। এতিয়া চাওক, এইটো এটা নাম্বাৰ হয়, টু টু, এক্সটো এটা ভেৰিয়েবল হয়, দুয়োটা কিন্তু জইন লাগি আছে, বা এনেকুৱা মাজত কিন্তু একো আমাৰ অপাৰেশ্যন নাই, ইয়াতে প্লাছ মাইনাছ একোটো নাই, আৰু একো যেতিয়া অপাৰেশ্যন নাথাকিব নাথাকিব এইখিনি জেগাত, এইটো আমি কি মাল্টিপ্লাই বুজাওঁ, এইটো টু এক্স মানে কি, টু ইনটু এক্স, গতিকে টু ইনটু এক্স ইকুৱেলৰ এইফালে টু টু এক্সৰ লগত ইনটু হৈ আছে বা মাল্টিপ্লাই হৈ আছে, ইকুৱেলৰ যেতিয়া এইফালে গুচি যাব, ৰাইট হেণ্ড চাইডত বা উল্টা চাইডে গুচি যাব, তেতিয়া এইটো কি হৈ যাব, ডিভাইড হৈ যাব, ডিভাইডেড বাই, গতিকে ইয়াতে থাকি যাব এক্স ইজুকেল টু 768/2, আৰু এইটো যদি আপোনালোকে ডিভাইড কৰে 768/2, এইটো হ'ব আপোনালোকে এক্স ইজুকেল টু 384, এই ওৱান প্লাছ টু কৰি, এনেকৈ আপোনালোকে ওৱান প্লাছ টু কৰি কি হ'ল, এইটো এক্সৰ ভেলু পালে, এক্সৰ ভেলু পালে 384। এতিয়া এক্স মানে কি আছিলে আমাৰ, স্পীড অফ বোট, এইটো এক্স মানে কি আছিলে, স্পীড অফ বোট, ৱাই মানে কি আছিলে, স্পীড অফ ৱাটাৰ, এতিয়া আমি ওৱান প্লাছ টু কৰিছিলোঁতো, এতিয়া আমি কৰিম ওৱান মাইনাছ টু, ওৱান মাইনাছ টু, আৰু চেম ওপৰৰ নিচিনা যদি মই এইটো ছল্ভ কৰি নাথাকোঁ, ভিডিঅ'টো বহুত লম্বা হৈ যায়, গতিকে মই আপোনালোকে এনেকুৱা কৰি ল'ব, ওৱান মাইনাছটো কৰিলে আপোনালোকে কি পাব, ৱাই ভেলুটো পাব, যে এনেকুৱা হ'ব ইকুৱেশ্যনটো, এনেকুৱা হ'ব যে এক্স মাইনাছ ৱাই মাইনাছ এক্স প্লাছ ৱাই, এক্স প্লাছ ৱাই ইজ ইকুৱেল টু কি হ'ব, এইটো 528 - 240, এইটো ডাইৰেক্ট কৰিব 528 - 240, আৰু এইটো যদি আপোনালোকে 528 - 240, আৰু এইটো আপোনালোকে পাব, এই ডাইৰেক্ট মাইনাছ কৰে, এইটৰ পৰা জিৰ' গ'লে 8, তাৰপিছত টু মানে 12ৰ পৰা 4 গ'লে 8, নেক্সট আছে ইয়াতে 5ৰ পৰা 1 কৰিছোঁ, টুৰ পৰা 4ৰ পৰা 2 গ'লে 288, এনেকুৱা পাব, আৰু গতিকে এইটো যদি আপোনালোকে ছল্ভ কৰে, ৱাইৰ ভেলু পাব, ৱাইৰ ভেলু পাব, এইটো হেৰি 144, এতিয়া এক্স মানে পালে, এক্স মানে পালে 384, এক্স মানে কি বটৰ স্পীড, চ' বটৰ স্পীড পালোঁ আমি 384, আৰু ৱাই মানে কি কাৰেণ্টৰ স্পীড, ৱাই মানে কি ৱাটাৰ, ৱাটাৰ কাৰেণ্টৰ স্পীড বা ৱাটাৰৰ স্পীড, আৰু ৱাই মানে পালোঁ 144, এতিয়া আমাক কি সুধিছে যে হোৱাট ইজ দ্য ৰেচিঅ' বিটুইন দ্য স্পীড অফ দ্য বোট এণ্ড স্পীড অফ ৱাটাৰ, ৰেচিঅ' ৰেচিঅ' মানে এতিয়া ডাইৰেক্ট পাতি দিলে হ'ল এক্স ইজ টু ৱাই, সেইটো কেনেকৈ কৰি দিলে হ'ল আৰু, এক্স ইজ টু ৱাই ইজ ইকুৱেল টু কিমান হ'ব, ৰেচিঅ' এক্স, এৰে এক্স মানে হ'ব আপোনালোকৰ 384, ৱাই মানে হ'ব 144, আৰু এইটো যদি আপোনালোকে কেঞ্চেল আউট কৰে, এতিয়া যদি আপোনালোকে কেঞ্চেল আউট কৰে, আপোনালোকে পাব যে এইটো 4ৰে যাব, 4ৰে এইটো যাব 96,
ফোরেরে যাব নাইন, সরি ফোরেরে যাব 96, এইটো ফোরেরে যাব, কেনসেলত যাব 36, কেনসেলত মানে এইটো একচুয়ালি ডিভাইড করা হয় 36, এইটো ফোরেরে নেক্সট 96 আকৌ ফোরেরে যাব 24, 36 আকৌ ফোরেরে যাব কিমান 9 টাইমস, নেক্সট 3 রে যাব 3 যা 24, এইটোর আকৌ 3 রে যাব 3 3 যা 9, গতিকে আমার রেশিও কি হব 8:3, 8:3 এইটো অপশন সি, অপশন সি। আর মই আপোনালোক মই ভাবি আছিলোঁ যে মই আপোনালোক শর্টস বনাই ডিভিজিবিলিটি রুলবোৰ শিকাই দিম, তেনেকৈ এটা x:y মই এটা চাই গম পাইছোঁ যে 384 মই ইমান কৰি থকা, এইটো 2 ৰেও যায়, মই এটা মোৰ চেনেলত বনাইছোঁ ডিভিজিবিলিটি ৰুল, এইটো 2 ৰেও যায়, কাৰণ লাষ্টৰ ডিজিটটো ইভেন আছে 4 আছে, ইয়াতে ইভেন আছে 2 ৰেও যায়, কিন্তু 2 ৰে কৰিলে আৰু লম্বা হয়, গতিকে মই এইটো চাই গম পাইছোঁ এইটো 4 ৰেও যাব আৰু বেলেগ নম্বৰে যাব, গতিকে মই ডাইৰেক্ট 4 ৰে কৰি দিছোঁ। আৰু সেইবোৰ যদি ডিভিজিবিলিটি ৰুল আপোনালোকে মানে কি শ্বৰ্টছ হিচাপত মই বনাই আপোনালোকক দিব লাগে, আপোনালোকে দেন প্লিজ কমেণ্ট কৰিব, মোক জনাই দিব কমেণ্ট কৰি, যিটো ফোরে যে আপোনালোকে চাই গম পাব যেটো ফোরে ডিভাইড যায়, এইটো ফোরে ডিভাইড যায় কেনেকৈ, এই বস্তুটো কেনেকৈ আপোনালোকে গম পাব, সেইটোকে ডিভিজিবিলিটি রুল, সেই রুলবোৰ জানিলে আপোনালোকৰ এইটো সহজ হয়। কিছুমানে কি কৰিব নহ'লে এইটোকে ডিভাইড কৰি থাকিব, এইটোকে ডিভাইড কৰি হয়নে নহয় এইটো চাব, তাৰপিছতে ফেলিবৰ পৰা পুক কৰিব, এনেকুৱা কৰে, এনেকুৱা হ'লে টাইম কনজিউম বহুত হয়। গতিকে নেক্সট আছে 92 আছে এনচাৰ সি 8:3, এতিয়া আমাৰ নেক্সট আছে 93, ইন এ 100 মিটাৰ ৰেচ এ বিট বি বাই 10 মিটাৰ, সি সি বাই 13 মিটাৰ, ইন এ ৰেচ অফ 180 বি উইল বিট সি বাই, আচ্ছা এতিয়া আমাক প্ৰথমতে কৈছে যে 100 মিটাৰ ৰেচত 100 এ বিট বি বাই 10 মিটাৰ, মানে 100 মিটাৰ ৰেচত এ বি আৰু চি, এতিয়া 100 মিটাৰ যেতিয়া দৌৰে এ বিক 10 মিটাৰ কি আছিল 10 মিটাৰ আগতে মানে যেতিয়া বি মানে এ 10 মিটাৰ দূৰত্ব থাকে তেতিয়াই মানে এ ফিনিছ লাইন পাৰ কৰে, মানে কি এ 100 মিটাৰৰ ৰেচটো ফিনিছ লাইন পাৰ কৰে, এই চবতকৈ স্পীড দৌৰে, আৰু এ 100 মিটাৰ কেতিয়া ফিনিছ লাইনটো যেতিয়া পাৰ হয় তেতিয়া বি বি কিমানত থাকে, মানে বি কিমানত কিমানত থাকে থাকোঁতে এ পাৰ হয় যে 10 মিনিট দূৰত থাকোঁতে পাৰ হয়, মানে এ যদি এ যেতিয়া মানে 100 মিটাৰ পায় তেতিয়াহ'লে বি 10 মিটাৰ কমত থাকেতো, গতিকে বি কিমান পাব 90 মিটাৰ পাব, 90 মিটাৰ পাব, আৰু চি কিমানত চি কিমানত থাকে 13 মিটাৰ দূৰত থাকে, মানে কি 100 এইটো এ 100ত থাকে আৰু বি 10 মিটাৰত হাৰে, গতিকে কি হ'ব 100 - 10 90, এতিয়া চি কিমানত হাৰে ইয়াৰ পৰা 13 মিটাৰ থাকোঁতে হাৰে, 100 - 13 মানে আপোনালোকে কিমান পাব 100 - 13 পাব 87, মানে 100 মিটাৰৰ দৌৰত এ যেতিয়া ফিনিছ লাইন বা 100 মিটাৰ পায় তেতিয়াহ'লে বি থাকে 90 মিটাৰত, বি 90 মিটাৰ আহি পায় আৰু চি আহি পায় 87 মিটাৰ, 87 মিটাৰ। এতিয়া আমাক কৈছে এতিয়া হেৰি কৈছে যে ইন এ ৰেচ অফ 180 মিটাৰ, যদি মানে দৌৰটো এইটো 100 মিটাৰত দৌৰ আছিলে, এইটো আছিলে আপোনাৰ 100 মিটাৰত দৌৰ, এতিয়া আমাক কৈছে যদি দৌৰটো মানে 100 মিটাৰত 180 মিটাৰত থাকে, দৌৰটো যদি 180 মিটাৰৰ থাকে তেতিয়া কি হ'ব, তেতিয়া বি এ চিক কিমান মিটাৰেৰে হাৰাব, বি এ চিক কিমান মিটাৰেৰে হাৰাব, এতিয়া সেইটো কৈছে। এতিয়া প্ৰথমতে আমি এইকাৰণে কি কৰিম, বি আৰু চি আপোনালোকে এইটো হেৰি যদি চাই এৰ কথা ইয়াতে ইমান দি থকা নাই, জাষ্ট আমাৰ লাষ্টত কি কৈছে 180 মিটাৰৰ আমাক এৰ কথা দিয়া নাই, খালি কৈছে বি আমাক বি আৰু চি বি এ চি কিমান মিটাৰত হৰাব আমাক অকল সেইটো সুধিছে, গতিকে এইটো আমাৰ কি কয় এইটো যিটো বি আৰু চি আছে বি ইজ টু চি ৰেচিঅ' কিমান হ'ব 90:87, এইটো আমি ওলাই ল'ম যে বি ইজ টু চি, বি ইজ টু চি মানে হৈছে 90:87, গতিকে এইটো আপোনালোকে যদি কেনচেল আউট কৰে এইটোক আপোনালোকে এইটো 3 ৰে কেনচেল আউট হ'ব, 330 - 90 হ'ব, মানে 3 ৰে ডিভাইড হ'ব, 330 - 90 হ'ব আৰু 329 - 87 হ'ব, গতিকে কিমান পাব আপোনালোকে ৰেচিঅ' 30:29, বি ইজ টু চি ৰেচিঅ' হ'ব 30:29, মানে বি যদি 30 পাৰ্টছ আহি পায় আপোনালোকে যদি মানে কি এনেকুৱা মিটাৰ যিমান মিটাৰৰ ৰেচ নহওক কিয় বি যেতিয়া মানে 30 ভাগ সম্পূৰ্ণ কৰে তেতিয়া চি অকল মানে 1 ভাগ কম সম্পূৰ্ণ কৰে, 29 ভাগে মানে দৌৰিব পাৰে, ৰেকটোক যদি আপোনালোকে বিভাগ মানে বিভাজন কৰে যে তেনেকুৱা এইটো পাৰ্টছ ওলাই গ'ল বা ৰেচিঅ' ওলাই গ'ল যে 30:29, এতিয়া আমাক কৈছে যে ৰেচ কিমান হৈছে 180 মিটাৰৰ, গতিকে এতিয়া আমি চাম যে ইফ, গতিকে যদি মানে এই বি আৰু চি বি আৰু চি যদি 180 মিটাৰ দৌৰে তেতিয়া কি হ'ব, গতিকে কি হ'ব যে আমি এতিয়া চিৰটো ওলাই ল'ম, 180 মিটাৰ দৌৰিলে কি হ'ব 180 মিটাৰৰ ৰেচত, 180 মিটাৰৰ ৰেচত এতিয়া আমি চি কিমানত দৌৰাই আমি ওলাই ল'ম, 180 মিটাৰ ৰেচত 29 বি দৌৰে, এই চৰি চি দৌৰে 29, চ' 180 মিটাৰ ৰেচত চিৰ ৰেচিঅ'টো এনেকুৱা হ'ব 29 আৰু বি কিমান থাকে 30, বি 30 থাকে ইনটু 180, এইটো কৰিলে আমাৰ ওলাই যায় ইনটু
180 যদি আপোনালোকে বোলে কি হ'ব এইটো 30 30 কেনচেল যাব 0 0 কেনচেল 3 6 18 গতিকে 29 ইনটু 6 29 ইনটু 6 কিমান পাব আপোনালোকে 174 মিটাৰ এতিয়া আমি এতিয়া আপোনালোক কোনোবা চাগে মাইণ্ডত এনেকুৱা আহিব যে আমি চিৰ কিয় ওলালোঁ বিৰটো কিয় নোলালোঁ কাৰণ কিয় বি হাৰাব চিক মানে কি বিটো 180 মিটাৰে দৌৰিব বিয়ে যেতিয়া কোনোবা এজন ৰাণাৰে যেতিয়া বেলেগ ৰাণাৰবোৰক হাৰায় মানে কি ফিনিছ কৰিবই মানে কি বি 180 মিটাৰে দৌৰিব কিন্তু বি যেতিয়া 180 মিটাৰ পাব চি তেতিয়া 170 মিটাৰহে পাব 174 মিটাৰহে পাব গতিকে 180 মিটাৰ বি দৌৰিব চি দৌৰি তেতিয়া চি অকল 174 মিটাৰহে পাব গতিকে দুয়োৰ মাজত ডিফাৰেঞ্চ কিমান আমি যদি এনেকৈ দিওঁ যে 180 মাইনাছ 180 মাইনাছ যদি 174 আমি কিমান পাম 6 মিটাৰ সেইটো বি 6 মিটাৰ মানে বি বি এ চি যদি 180 মিটাৰৰ ৰেচ হয় তেতিয়া বি এ চিক 6 মিটাৰত হাৰাব এনেকুৱা তে সহজ আছিলে আপোনালোকে প্ৰথমতে জাষ্ট ৰেচিঅ' এটা ওলাই ল'ব এ বি চি দিয়া আছিলেতো এই এ হিচাপত এই ৰেচিঅ' এটা ওলাই ল'ব তে প্ৰথমতে কৈছিলে যে এ যদি ফিনিছ কৰে 100 মিটাৰ ৰেচ তেতিয়াহ'লে এ যেতিয়া 100 থাকিব তেতিয়া বি থাকিব 90 আৰু চি থাকিব 100 এতিয়া আমি ইয়াৰ পৰা বি আৰু চি ৰেচিঅ' পাই যাম যে বিৰ স্পীড কিমান চিৰ স্পীড কিমান আমি ৰেচিঅ' হিচাপত পাই যাম যে বি যদি 90 দৌৰে চি দৌৰিব 87 গতিকে সেইটো আমি চল্ভ কৰি বা এইটো আমি কেনচেল কৰি ফেলে 30:29 পাম একে কথা 90:87 আৰু কেনচেল আউট বা ৰেচিঅ'ৰ একে কথা হয় আপোনালোকে যদি এনেকৈ ভাবে যে 5:10 5:10 মানে কি কোনোবাই যদি পাঁচ ভাগ পায় এটা কেকৰ যদি বিভাজন হয় কোনোবাই যদি পাঁচ ভাগ পায় তে কোনোবাই 10 ভাগ পাব কিন্তু আপোনালোকে এইটো যদি 5 আৰু কেনচেল আউট কৰে 1 আৰু এইটো কেনচেল আউট কৰিব 2 তে একে কথা কোনোবাই পাঁচ ভাগ পায় কোনোবাই 10 ভাগ পায় তাতে তাতকৈ এটা কাম কৰিলে হ'ল 3 ভাগ কৰিলে হ'ল কোনোবাই যদি 1 ভাগ পায় নেক্সটটো 2 ভাগ দি দিলে ৰেচিঅ'টো মিলিয়ে যায় একে কথা এইটো কেকটোৰ আপুনি 15 ভাগ কৰিছে 5 ভাগ এটাক দিছে 10 ভাগ এটাক দিছে তাতকৈ এটা কাম কৰিলে হ'ল কেকটো আপোনালোকে 3 ভাগ কৰিব 1 কোনোবা এজনক দিব আৰু 2 ভাগ কোনোবা এজনক দিব তেতিয়াহ'লে ৰেচিঅ' বা ভাগটো সমান আহি যায় চেম তেনেকুৱা 30:9 এতিয়া আমি বি বি এ চি হেৰাব মানে কি ইয়াতে যেনেকৈ এ চবকে হেৰাইছিলে গতিকে এ 100 মিটাৰ পাৰ হ'ব বুলি আমি এইটো আমি 100 এইটো আমি কি লৈছিলোঁ এ ৰেচিঅ'টো আমি 100 লৈ আহিছিলোঁ কাৰণ কি এ মানে কি এ ফিনিছ কৰিবই 100 মিটাৰ এ দৌৰিবই গতিকে ইয়াতে বি চি হেৰাব মানে কি আমি বি এ 180 মিটাৰ দৌৰিবই 180 মিটাৰ বি এ দৌৰিবই গতিকে কি হ'ব কিন্তু যেতিয়া বি 180 মিটাৰ পাব চি কিমান পাব সেইকাৰণে চিৰ যিটো ভাগ আছে এইটো 29টো চিৰ পাৰ্টছ আছিলে চিৰ পাৰ্টছ আছিলে 29 চ' 29 নিউমাৰেটৰত হ'ব আৰু বিৰ পাৰ্টটো হ'ব এইটো বি হ'ব 30 মিটাৰ তলত হ'ব বি ৰেচিঅ'টো মাল্টিপ্লাই যে ট্ৰেকটো কিমান আছিলে 180 যে সেইটোৰে মাল্টিপ্লাই হ'ব আৰু এনচাৰ পাব 174 চিৰ গতিকে 180-174 হ'লে 6 মিটাৰত হাৰাব গতিকে এনেকুৱা আপোনালোকে একচুৱেলি প্ৰেক্টিছ কৰিব প্ৰথমতে এইটো বুজাত আপোনালোকৰ কিবা অসুবিধা হ'ব পাৰে কিন্তু যিমানে প্ৰেক্টিছ কৰিব আপোনালোকৰ সিমানে কনচেপ্ট ক্লিয়াৰ হৈ যাব এতিয়া চেম তেনেকুৱা ধৰণে নেক্সট এটা দিছে চাওক কুৱেশ্যন নম্বৰ 94 ইন এ 100 মিটাৰ ৰেচ এ বিট বি বাই 25 মিটাৰ বি কেন বিট চি বাই 4 মিটাৰ ইন দ্য চেম ৰেচ এ কেন বিট চি বাই এতিয়া চাওক এইবোৰে ট্ৰিক্স ইউজ কৰে সিহঁতে প্ৰথমতে আমাক কি দিছিলে ডাইৰেক্ট এটোৰ লগতে বিক তুলনা কৰিছে তাৰপিছত বিটোৰ লগত এটোৰ লগতে চিক তুলনা কৰিছিলে এৰ পৰা বিকো তুলনা কৰিছিলে এৰ পৰা চিকো তুলনা কৰিছে এইটোত মানে কি হৈছে এ বিক তুলনা কৰিছে আৰু এই বি চিক তুলনা কৰিছে এনেকুৱা কৰিছে চ' কিক খেলিছে এইটো একচুৱেলি গতিকে এইটো আমি চেম আমি আগৰ নিচিনা হেৰি কৰি ল'ম যে এনেকুৱা হ'ব বস্তুটো যিটো ইজিয়েষ্ট যিটো ৱে আছে মই সেইটোত কৰাই দিওঁ কাৰণ ভিডিঅ'টো নহ'লে ধৰা হ'ল এইটো এটা ট্ৰেক ৰানিং ট্ৰেক হয় এইখিনি হ'ল ইয়াৰ পৰা দৌৰে ইয়াৰ চাপ'জ এইটোৱে 100 মিটাৰ এইটো ফিনিছ লাইন 100 মিটাৰ আৰু এইখিনিত আছে এ আছে এতিয়া কৈছে বিক 25 মিটাৰ দূৰত থাকোঁতে হাৰে চাপ'জ এইখিনি এইটো হ'ল 75 মিটাৰ ৰেচ তে বি যেতিয়া এ যেতিয়া ফিনিছ লাইনটো পায় তেতিয়াহ'লে বি থাকে এইখিনি জেগাত দৌৰাত শ্ল' বি থাকিব এইখিনি জেগাত এতিয়া কিন্তু আমাক এই ট্ৰেকটোতে আমাক এই কুৱেশ্যনটো দিয়া নাই প্ৰথম কুৱেশ্যনটো আমাক দিছিলে এই এইটো কুৱেশ্যন দিছিলে আমাক এইটো হিচাপতে কিন্তু ইয়াতে সিহঁতে কি ট্ৰিক খেলিছে যে এ বিত বি বাই 25 মিটাৰ মানে এ যেতিয়া জিতে বা এ যেতিয়া ফিনিছ লাইন পাৰ কৰে তেতিয়া বি 75ত থাকে এতিয়া কৈছে যে বি কেন বিত চি বাই 4 মিটাৰ এইটো বি এনেকুৱা কোৱা নাই যে বি এ 75ত থাকিলে চি ক'ত থাকে এইটো কি কৈছে যে বি এ যেতিয়া জিতে মানে বি যেতিয়া এই 100 পজিশ্যনটোত আহিব তেতিয়া চি আহি চি আহি পাব 4 মিটাৰ মানে 96ত ইমানমানত আহি পায় এই বস্তুটো কৈছে গতিকে আমি মানে কি এই দুটা দুটা লাইন নবনাওঁ আমি এটা লাইনতে সজাই যাম এতিয়া আপোনালোকে ভাবক মানে এইটো আমাৰ এইখিনিত আমাক কি কৰিছে সিহঁতে অলপমান ডিষ্ট্ৰেক্ট কৰিব চেষ্টা কৰিছে আৰু কৈছে যে এতিয়া বি কেন বিট চি বাই 4 মিটাৰ মানে বি যি কেন বিট বি এ চি কেতিয়া হাৰাব যেতিয়া বি ফিনিছ লাইনটো পাব মানে বি যেতিয়া 100ত পাব তেতিয়া চি 4 মিটাৰ কমকৈ পাব মানে কি চি পাব কিমান বি যেতিয়া 100 মিটাৰ পাব চিয়ে পাব চিয়ে 100 মিটাৰ পাব চি মানে কম হেৰি কৰিব এনেকৈ ভাবক 100 মিটাৰ যেতিয়া বি হেৰি কৰিব চি তাতকৈ 4 মিটাৰ কম কৰিব 4 মিটাৰ
কমত থাকিব। এতিয়া আপোনালোকে ভাবক, এতিয়া বি আমি 100 মিটাৰ লৈ লৈ নাযাওঁ, বিটো 75তে আছে, আমি এটা লাইনতে কমপ্লিট কৰিব চাম। এতিয়া চাওক, বি যদি 100ত থাকে তেতিয়া সি 4 মিটাৰ কম থাকে, এতিয়া বি কিমানত আছে? 75ত নাই জানো, গতিকে বি যেতিয়া 75ত থাকিব তেতিয়া কিমান থাকিব কওক। আচ্ছা, তাৰ আগতে আৰু এটা কথা কওক, বি যেতিয়া 100 মিটাৰত থাকে, সি 4ত থাকে, ঠিক তেনেকৈ বি যেতিয়া 50 মিটাৰ আধাত থাকিব, সি জানো 2 মিটাৰ কমত নাথাকিব। মানে চেঞ্চটো এনেকুৱা, যেতিয়া বি 100টো যদি আধা কমি যায় 50, তে 4ও জানো আধা কমি নাযাব 2। ঠিক তেনেকৈ নেক্সট, আৰু যেতিয়া বি 25 মিটাৰত থাকিব, তেতিয়া জানো সি 1 মিটাৰ কমত নাথাকিব। মানে চেঞ্চটো কি চাওক, 100ত যেতিয়া বি পাব, আমাক এইটো কথাই কোৱা আছে যে 100ত যেতিয়া বি পাব, সি থাকিব 4ত, সি 4 মিটাৰ কমত থাকিব। ঠিক আছে, আমি 96ত থাকিব এনেকুৱা কৈছোঁ, আমি 96 লোৱা নাই, ডাইৰেক্ট এইটো ধৰি গৈছোঁ যে 4 মিটাৰ কমত থাকে। ঠিক তেনেকৈ 100ৰ পৰা যেতিয়া মানে আমি 50 কৰি দিওঁ, মানে বি যেতিয়া আধা ট্ৰেক দৌৰিব, গোটেই ট্ৰেকটো দৌৰিলে 100 মিটাৰ দৌৰিলে সি 4 মিটাৰ কম থাকে। যেতিয়া বি 50 মিটাৰ দৌৰিব, 100ৰ পৰা 50 আহিব, এইটোও জানো 50% হৈ নাযাব। 100ৰ পৰা আধা হৈ যাব যেতিয়া বি 50, তে 4% যেতিয়া 4 মিটাৰ কম দৌৰে, তে চিৰ আধা হৈ যাব, 2 মিটাৰত দৌৰিব। ঠিক তেনেকৈ ইয়াৰো যদি আৰু এতিয়া 25-25 পাওঁ, যেতিয়া চাপ'জ বি যদি 25ত থাকে, তে চি তেতিয়া জানো 1 মিটাৰ কমত নাদৌৰিব। এই চেম তেনেকুৱা, গতিকে 25-25 কোৱা গৈছে, বি যেতিয়া 25ত থাকে চি 1 মিটাৰ কম দৌৰিব, বি যেতিয়া 25 আৰু বাঢ়ি গৈছে 50 হৈ গৈছে, তেতিয়া চি 2 মিটাৰ কমত দৌৰিছে। ঠিক তেনেকৈ যেতিয়া 25 আৰু 3বাৰ বাঢ়ি গ'ল, 25 = 75, বি যেতিয়া 75 পাইছে, সি কিমান কমত থাকিব? 3, এনেকুৱা 25-25 বাঢ়িছে। গতিকে মানে কি, এতিয়া আমি ইয়াৰ পৰা কি বুজিম, যে বি যেতিয়া 100ত থাকিব, তেতিয়া সি কম কি 4 মিটাৰ কমত থাকিব। এতিয়া বি কিমানত আছে? 75ত আছে, গতিকে 75ত থাকিলে সি কিমান কমত থাকিব? 3, গতিকে 75ত 3 গ'লে কিমান? 72 নহয় জানো? তে মানে কি, সি তেতিয়া 3 মিটাৰ কমত থাকিব, মানে 3 মিটাৰ কম মানে 75তকৈ 72ত থাকিব। তো সেইটোৱে সুধিছে আমাক, একচুৱেলি আমাক বেলেগ একো নাই, আমাক সেইটোৱে সুধিছে যে কি সুধিছে, এই যে বি যেতিয়া মানে কি, ওৱান ছেকেণ্ড, এইটো এ যেতিয়া মানে 100ত থাকিব, তেতিয়া বি থাকিব, বি থাকিব 75ত, সি থাকিব 72ত। এতিয়া আমাক কি সুধিছে যে ইন দ্য চেম ৰেচ এ কেন বিট চি বাই ইট ইছ হক। এই আমি ছিংগল লাইনত কৰাৰ এটাই মানে আমাৰ উদ্দেশ্য আছিলে যে আমি এই এ বি চি এটা লাইনত আনিব লাগে। কিয়? কাৰণ আমাক এনচাৰ সুধিছে, কুৱেশ্যন সুধিছে এ আৰু চিৰ মাজত। তে এ যেতিয়া 100 পাব, চি যেতিয়া 72 থাকিব, তে দুয়োৰ মাজত ডিফাৰেঞ্চ কিমান হ'ল? 100 - 72 নহ'ল জানো? ইকুৱেল টু কিমান পাম? 28 নাপাম জানো? তে এ বি চিক, বিটো সোধা নাই, আমাৰ এ চিক কিমান মিটাৰত হৰাইছে? 28 মিটাৰত হৰোৱা নাই জানো? সেইটোৱে ইয়াৰে যিটো অপশ্যন থাকিব, 28 যিটো অপশ্যন থাকিব, সেইটো সেইটো হ'ব, গতিকে এনচাৰ হ'ব এইটো 28, যিটো আমাৰ আছে অপশ্যন চি, অপশ্যন চি হ'ব। নেক্সট কুৱেশ্যন আছে, এ মেন হেজ 480 ইন দ্য ডিনমিনেশ্যন অফ 1 ৰুপী নোট, 5 ৰুপী নোট এণ্ড 10 ৰুপী নোট, দ্য নাম্বাৰ অফ নোট অফ ইটছ ডিনমিনেশ্যন ইজ ইকুৱেল, হোৱাট ইজ দ্য টোটেল নাম্বাৰ অফ নোট ডেট হি হেজ। যে মানে মানুহ এজনৰ তাত কি আছিলে, 1 ৰুপী নোটছ আছিলে, এইটো 1 ৰুপী নোটছ আছিলে, 5 ৰুপিজ নোটছ আছিলে আৰু 10 ৰুপিজ নোটছ আছিলে, আৰু এনেকুৱা আছিলে যে ইকুৱেল ইকুৱেল, 1 ৰুপী নোট যিমানকেইখন আছিলে, 5 ৰুপী নোটৰ সিমানকেইখনেই আছিলে, 10 ৰুপী নোটৰ সিমানকেইখনেই আছিলে। মানে ধৰা হ'ল, আপোনালোকে এইটো ভাবি লওক যে আৰু টোটেল পইচা কিমান আছিলে, 480 আছিলে, 480 আছিলে। এইবোৰ আমি বেছি ট্ৰিক্স লগাই থাকিব নালাগে, এইটো আমি ডাইৰেক্ট কৰিব পাৰোঁ যে ইয়াতে সেইকাৰণে দিছে সেনেকুৱা যে 45 দিছে এনচাৰ, মানে প্ৰথম অপশ্যনটো 45 মানে কিমান হ'ব, যে প্ৰথম মানে 1 ৰুপী নোট 15খন, 5 ৰুপী নোট 15খন, 10 ৰুপী নোটো 15খনে, 15খন থাকিব লাগে, মানে ছেম ডিনমিনেশ্যন আছিলে। যদিও মানে কাৰেঞ্চি তিনিটা আছিলে, যে 1 ৰুপী, 5 ৰুপী আৰু 10 ৰুপীৰ যদিও নোট আছিলে, কিন্তু নোট কিন্তু সমান সমান আছে। 1 ৰুপীৰ যিমান থাকিব, চাপ'জ 1 ৰুপীৰ 20খন আছিলে, 5 ৰুপীৰ 20খনে আছিলে, 10 ৰুপীৰ 20খন আছিলে। গতিকে এইটো আপোনালোকে চাই গম পাব, ডাইৰেক্ট ইনটো কৰিব পাৰি। এতিয়া যদি আমি 45টো লওঁ, তে 45ৰ যেতিয়া 10টকীয়া নোট থাকিব, 45 মানে কিমান, তিনিটাত ভাগ কৰিলে কিমান হ'ব, 15 থাকিব, মানে 15খন 1টকীয়া, 15খন 5টকীয়া আৰু 15খন 10টকীয়া নোট। এতিয়া যদি আমি চাওঁ, 15খন যেতিয়া 10টকীয়া নোট থাকিব, তে টোটেল পইচা কিমান থাকিব? 15 × 10 1,150। ঠিক তেনেকৈ 15খন যদি 5টকীয়া নোট থাকিব,
তো ডাইরেক্ট মানে কৰি চালে আপোনালোকে অলপ মানে বুজি পাই যাব, 1500 যেটা 500 500 কে নোট থাকিব, তেতিয়াহলে আমি কিমান পাই, 5 5 20 5 5 75 75, আৰু 1500 যেতিয়া 1 টকীয়া নোট থাকিব, 1500 1 টকীয়া নোট মানে কি 1500 টকায়, 1500 টকা। এতিয়া আপোনালোকে জানো এই এইকেইটা প্লাছ কৰিলে 480 পাব, এইকেইটা যদি আপোনালোকে প্লাছ কৰে 5 প্লাছ 5 10 1 7 12 13 14, এইটো কথাটো 240 হৈ উঠে। কিন্তু মানুহজনৰ তাত পইচা কিমান আছিলে, 480 আছিলে, গতিকে 240 হৈছে, মানে কি 48খন 45খন নোট নাছিলে, এইটো নহয়। গতিকে আপোনালোকে প্ৰথম হেৰিটোৰ পৰা গম পাব, 45 যেতিয়া আমি লৈছিলোঁ, মানে 1500 যেতিয়া আমি নোট ল'ম, এই এমাউণ্টটো বহুত কমি থাকে, গতিকে নিশ্চয় ইয়াৰে যিটো ডাঙৰ এমাউণ্ট আমি সেইটোৱে হ'ব 90। এতিয়া আমি 90টোত আপোনালোকে এবাৰ চাই ল'ব পাৰে যে 90, যেতিয়া 90খন নোট থাকিব, মানে কি 30খন থাকিব, মানে 30খন তেওঁৰ 10 টকীয়া নোট আছিলে, 30খনে তেওঁৰ 5 টকীয়া নোট আছিলে, আৰু 30খনে তেওঁৰ 1 টকীয়া নোট আছিলে, 1 টকীয়া নোট আছিলে। যেতিয়া আমি মানে যেতিয়া আমি টোটেল 45খন নোট থকা বুলি লৈছিলোঁ, তেতিয়া এমাউণ্টটো বহুত কম ওলাই আহিছে, গতিকে আমি গম পাই গৈছোঁ যে 45খনটো হ'ব নোৱাৰে, 60খনো হ'ব নোৱাৰে, একচুৱেলি কমেও মানে আধা কমি গৈছে। চাওক তে 45ৰ আধা কিমান, এইটো আপোনালোকে এইটো ট্ৰিকো মই হেৰি কৰিব পাৰে, চাওক 45ৰ আগেৰে কৰি চাইছে, 45 যেতিয়া নোট চাইছে 240 পাইছে, মানে কি এমাউণ্টৰ আধা নহয় জানো, 480ৰ আধা কিমান 240, তে মানে 45ৰ যদি আপোনালোকে আধা টকা পায়, নিশ্চয় কি 45ৰ যেতিয়া আপোনালোকে দুগুণ কৰি দিব, এই এমাউণ্টটো 240 যেতিয়া দুগুণ কৰিব, তেতিয়াহে আপোনালোকে 480 পাব। ঠিক তেনেকুৱা 45ৰ যেতিয়া দুগুণ কৰিব, কিমান 90 নাপাব জানো, 90 হয়, 90 মানে কি এইটো 30খন 10 টকীয়া নোট, 30খন 5 টকীয়া নোট, 30খন 1 টকীয়া নোট, এনেকুৱা এইটো আপোনালোকে কৰি চালে পাই যাব, 30খন 10 টকীয়া নোট মানে কিমান 300 টকা। এনেকুৱা চিম্পল চিম্পল আপোনালোকে জাষ্ট কমন চেন্স ব্যৱহাৰ কৰি কৰিব, বহুত হেল্প হ'ব, আৰু আপোনালোকৰ একুৰেচি বাঢ়ি যাব, কাৰণ যদি নিগেটিভ মাৰ্কিং থাকে, আপোনালোকে যদি কৰি আহে, নিগেটিভ মাৰ্কিং বহুত মাৰ্ক এনেকুৱা লোকচান হয় একচুৱেলি, গতিকে আপোনালোকৰ একুৰেচি বাঢ়িব যেতিয়া আপোনালোকে মানে কমন চেন্স বা আপোনালোকে জাষ্ট প্ৰেজেঞ্চ অফ মাইণ্ড ইউজ কৰে। 13 to 5 মানে কিমান 1500 টকা, 13 to 1 মানে কি 30 টকা, 30খন 1 টকীয়া নোট আছে মানে কিমান টোটেল 30 টকা, এটা আপোনালোকে যদি প্লাছ কৰে এইটো 0 8 4 480, এইটো হৈছে 480 মিলিছে, এইটো 480 মানে কি তেতিয়া টোটেল 90খন নোট আছিলে, 30খন 10 টকীয়া, 30খন 10 টকীয়া, 30খন 5 টকীয়া, 30খন 1 টকীয়া, এই তেতিয়াহ'লে পইচা 480 হয়, এনচাৰ হ'ব এইটো অপশ্যন ডি 90। এবাৰ এ মেন হেজ চাম হেণ্ডছ এণ্ড কাউ, ইফ দ্য নাম্বাৰ অফ হেড বি 48 এণ্ড দ্য নাম্বাৰ অফ ফিট ইকুৱেল 140, দেন দ্য নাম্বাৰ অফ হেণ্ড উইল বি। আচ্ছা এইটো একচুৱেলি জাষ্ট কমন চেন্স ব্যৱহাৰ কৰি কৰিব পাৰি, যে চাওক এজন মানুহৰ তাত কেইটামান মানে কি কেইটামান মুৰ্গী আৰু কেইটামান গৰু আছিলে, এতিয়া এতিয়া টোটেল জানুৱাৰৰ টোটেল এই গোটেই জানুৱাৰৰ যিমানকেইটাই আছে পোহনীয়া জন্তু যিমানকেইটাই আছে তেওঁৰ ঘৰত, গোটেইকেইটাৰ মাথা 48, মানে কি বুজি পাইছে, মুৰ্গীৰে হওক বা গৰুৰে হওক মাথাটো এটাই থাকিব, দুটাটো মাথা হ'ব নোৱাৰে, চাৰিটাটো মাথা হ'ব নোৱাৰে, এই টোটেল মাথা টোটেল মোৰ টোটেল হেড কিমান আছিলে 48, মানে কি জানুৱাৰ টোটেল 48টা আছিলে, এইটো ট্ৰিক্স হিচাপে দিছে। আৰু নেক্সট খেলিছে সিহঁতে 140 কি যে ভৰি দিছে 140, মানে কি ভৰিৰে আমি কিন্তু একো ল'ব নোৱাৰোঁ, কাৰণ 140 ভৰি কিয় দিছে, যে হেণ্ডছ মানে কি আছিল মুৰ্গীৰ 2খনকৈ ভৰি, কিন্তু গৰুৰ 4খনকৈ ভৰি, কিন্তু আমি ইকুৱেশ্যন এই হিচাপতে বনাম। চাওক যে আমি যদি এনেকৈ ধৰোঁ যে হেণ্ডছ নাম্বাৰ অফ হেণ্ডছ যদি আমি এক্স বুলি ধৰোঁ, হেণ্ডছ নাম্বাৰ অফ হেণ্ডছ আমি এক্স ধৰিম, টোটেল জানুৱাৰ কিমান আছিলে 48টা, 48টা মোৰ আছিলে, মানে কি টোটেল জানুৱাৰ 48টা আছে, তে হেণ্ডছ যদি আমি এক্স বুলি ধৰোঁ, তে কাও কি হ'ব 48 - x নহ'ব জানো, 48 - x নহ'ব জানো, এতিয়া আমি একো নাজানো কাৰণে এক্স বুলি চাইছোঁ, মানে কি আপোনালোকে ভাবি লওক 48টা গৰু আছে, হা মানে কি মুৰ্গী যদি 8টা থাকিলে হয় কাও কিমান থাকিলে 48 - 8 40টা নাথাকিলে হৈ যাব, 40টা গৰু 4 8টা মুৰ্গী সেইকাৰণে 48 হ'ল হয়, বা মুৰ্গী যদি 20টা থাকিলে হয় গৰু কেইটা থাকিলে হয় 48 - 20 মানে 28টা গৰু থাকিলে হ'ল, 28টা গৰু 28টা মুৰ্গী এইটো মিলি ফেলে 48 হৈ থাকিলে হ'ল, সেইটোৱে কনচেপ্ট, যে আমি মুৰ্গী কিমান আছে নাজানো, গতিকে মুৰ্গী আমি এক্স থকা বুলি ধৰি ল'লোঁ, গতিকে গৰু কিমান থাকিব টোটেল জানুৱাৰী হৈছে 48টা, মুৰ্গী এক্স আছে, গতিকে মুৰ্গী কেইটা যদি ওলাই দিওঁ যিমান আছে কেইটা গৰু, চ' 48 - x মানে হৈছে গৰু। এতিয়া চাওক আমি ভৰিৰ সেইটোৰে আমি হেৰি কৰিম যে এক্স টোটেল মুৰ্গী আছিলে এক্স, টোটেল মুৰ্গী আছিলে এক্স, এইটো এক্স প্লাছ টোটেল গৰু আছিলে এইটো 48 - x এক্স। এতিয়া চাওক মুৰ্গী কিমানকৈ ভৰি থাকে 2খনকৈ, গতিকে 2 x 2 x, গৰুৰ কিমানকৈ ভৰি থাকে 4খনকৈ এটা গৰুৰ, গতিকে 48 - x টোটেল গৰু ইমানকৈ কিমান ভৰি থাকিব, এই দুয়োটাৰ মিলি কিমান কৈছে ভৰি, টোটেল ভৰি কিমান আছে 140, এইটোৱে ইকুৱেশ্যন হ'ব, এইটো ইকুৱেশ্যন চল্ভ কৰি আমি ওলাই দিব পাৰিম, মুৰ্গী থাকিব মুৰ্গী ধৰিছোঁ এক্স, এক্সৰ মুৰ্গীৰ ভৰি 2খন, গতিকে 2 x প্লাছ গৰু আছে ইমান 48 - x, আৰু গৰুৰ এটা মানে এটা গৰুৰে ভৰি হৈছে 4খনকৈ, গতিকে 4 - 48 - x, আৰু টোটেল ভৰি আমাক কিমান দিছে 140 = 140, এতিয়া এইটো চল্ভ কৰক আপোনালোকে এনচাৰটো পাই যাব, 2 x মানে কি 2x প্লাছ 4 - 48 মানে কিমান, এইটো 4,
এইটো ফোর ইন্টু ফর্টি এইট মাইনাস এক্স আছে, মানে কি ফোর টু একবার ফর্টি এইট ইন্টু হবো, আর ফোর টু একবার এক্সর লগত ইন্টু হবো, এইটো এক্সর লগত ইন্টু হবো। এই বস্তুটো কি ফোর ইন্টু ফর্টি এইট মানে কিমান আপনাদের এই করে চাব, মই ডাইরেক্ট ডাইরেক্ট করে দিও, ওয়ান নাইনটি টু। নেক্সট আছে মাইনাস, এই মাইনাস টু আহি যাব মাইনাস। নেক্সট এই ফোর ইন্টু এক্স, ফোর ইন্টু এক্স মানে কি ফোর এক্স, টু ইন্টু এক্স মানে টু এক্স, ফোর ইন্টু এক্স মানে ফোর এক্স, ইজ ইকুয়াল টু ওয়ান ফর্টি। ওয়ান ফর্টি এতিয়া চাব, ইয়াতে আছে ওয়ান নাইনটি টু, আচ্ছা এই ওয়ান নাইনটি টু, ওয়ান নাইন টু, ওয়ান ফর্টি টু, এইটো একচুয়ালি প্লাছত পজিটিভ টার্ম হয়, আমি যদি ইকুয়েলৰ এইটো চাইডে লৈ আহোঁ এইটো নিগেটিভ হৈ যাব। ওয়ান ফর্টি ইজ ইকুয়েল টু টু এক্স মাইনাস ফোর এক্স, এইটো একচুৱেলি মাইনাস টু এক্স হয়, কিন্তু মাইনাস টু এক্স আমি যেতিয়া ৰাইট হেণ্ড চাইডত লৈ যাম এইটো পজিটিভ টু এক্স আহি যাব, মানে টুৱাইছ এক্স হৈ যাব। এইটো এতিয়া ওয়ান নাইনটি টু মাইনাস ফর্টি মানে কিমান পাম আমি, ফিফটি টু, ইজ ইকুয়েল টু টুৱাইছ এক্স। টু এক্স মানে কিমান, টু ইন্টু এক্স মানে টু টু এক্সৰ লগত মাল্টিপ্লাই হৈ আছে, টু টু যেতিয়া এইটো চাইডে যাব অপজিট চাইডে যাব, এইটো ডিভাইড হৈ যাব, উল্টা হৈ যাব, ডিভাইড হৈ যাব, মানে টু ফিফটি ফাইভ ইন্টু টু, এক্স মানে আমি কিমান পাম, এক্স মানে আমি কিমান পাম, ফিফটি টু বাই টু মানে কিমান, টুৱেণ্টি ছিক্স নহয় জানো, তে নাম্বাৰ অফ হেণ্ডছ কিমান হ'ব, এক্স মানে কি ধৰিছিলোঁ, হেণ্ডছ মানে আমি এক্স ধৰিছিলোঁ এইটো, তে এক্স মানে কিমান পালোঁ, টুৱেণ্টি ছিক্স, মানে হেণ্ডছ কিমান আছে, আমাক কি সুধিছে ইয়াতে, তেনে নাম্বাৰ অফ হেণ্ডছ হ'লে টুৱেণ্টি ছিক্স, এইটো এনেকুৱা সুধিব পাৰিলে হয় যে নাম্বাৰ অফ কাও কিমান আছিলে, চিম্পল কাও আমি কিমান ধৰিছোঁ, ফৰ্টি এইট মাইনাছ এক্স ধৰা নাই জানো, এইটো ফৰ্টি এইট মাইনাছ এক্স ধৰিছোঁ, তে এক্স যেতিয়া আমি টুৱেণ্টি ছিক্স পাম, ফৰ্টি এইট মাইনাছ টুৱেণ্টি ছিক্স কিমান হ'ব, ফৰ্টি এইট মাইনাছ টুৱেণ্টি ছিক্স হ'ব টুৱেণ্টি টু, মানে কাও কিমান হ'ব, টুৱেণ্টি টুটা আছিলে, তে তেনেকুৱা, আশা কৰোঁ আপোনালোকে বুজি পাইছে। গতিকে ইয়াতে এতিয়া নেক্সট আছে আমাৰ কুৱেশ্যন নম্বৰ নাইণ্টি ছেভেন, আৰু কুৱেশ্যন নম্বৰ নাইণ্টি ছেভেন দিছে যে ৰানিং এট দ্য ছেম কনষ্টেণ্ট ৰেট ছিক্স আইডেণ্টিকেল মেচিন কেন প্ৰডিউচ, ছিক্স আইডেণ্টিকেল মেচিন কেন প্ৰডিউচ এ টোটেল অফ টু ছেভেণ্টি বটলছ পাৰ মিনিট, এট দিছ ৰেট হাউ মেনি বটলছ কুড টেন ছাচ মেচিন প্ৰডিউচ ইন ফ'ৰ মিনিট্ছ। এতিয়া এইটো আমি জাষ্ট এটা চিম্পল ফৰ্মুলা আছে, এই ফৰ্মুলাটো ইউজ কৰি কৰিম, তেতিয়া আমাৰ বহুতখিনি সময় বাচি যাব, আমি লজিকত নাযাওঁ, কিছুমান মানে যিটো মানে টাইম ছেভিং হয় আমি সেইটো কৰিম, এই এপটিটিউডৰ মানে অংশ যিটো থাকে এইটো একচুৱেলি টাইম কনজিউম কৰিবৰ কাৰণে দিয়া হয় এক্সামত, এই বস্তুটোৱে বহুত টাইম টাইম মানে কনজিউম কৰে, গতিকে আমি সেইটো হিচাপত কৰিম। চাওক ফৰ্মুলাটো কি আছিলে, যে এইটো ফৰ্মুলাটো এইটো আছিলে যে ৱৰ্ক ওৱান, ৱৰ্ক ওৱান, ৱৰ্ক ওৱান ইজ ইকুৱেল টু এইটো টোটেল মেচিন, ইয়াতে মেচিন দিছে, কেইটা মানুহ থাকে, আমি ইয়াতে মেচিনে ল'ম, ৱৰ্ক ওৱান প্ৰথম কামটোক ডিভাইডেড বাই মানুহ আৰু টাইম, মানুহ ইনটু পাৰ মিনিট কৰে মানে এক মিনিট, মানুহ ইনটু টাইম, মেন ইনটু টাইম ইজ ইকুৱেল টু ৱৰ্ক টু, দুই নম্বৰ কাম, দুই নম্বৰ কাম মানুহ ইনটু টাইম। এতিয়া চাওক আমি এই ফৰ্মুলাটো ইউজ কৰিম, এইটো ফৰ্মুলা আমি ইউজ কৰিম, কেনেকুৱা হ'ব, ৱৰ্ক ওৱান কিমান দিছে, ৱৰ্ক মানে কি কাম, কাম ইয়াতে কি হ'ব, এই এই দুইশ দুইশ সত্তৰটা বটল সিহঁতে কি কৰে প্ৰডিউচ কৰে, এইটোৱে কাম, দুইশ সত্তৰটা বটল বনায়, ৱৰ্ক ওৱান মানে কি কামটো যে দুইশ সত্তৰটা বটল বনায়, মেম এম মানে কি আছিলে মেচিন বা মেন, যিটা মেচিনকেইটা আছিলে ছয়টা, চ' এমৰ জবাব হ'ব ছিক্স, টাইম কিমান আছিলে পাৰ মিনিট মানে এক মিনিটত বনায়, ত' ছিক্স এম ইয়াতে ইনটু আছিলে, গতিকে মাল্টিপ্লিকেশ্যন চাইনিটো ইনটু, আৰু টাইম কিমান আছিলে এক মিনিট, গতিকে ওৱান ইজ ইকুৱেল টু ৱৰ্ক টু, ৱাই টু ৱৰ্ক টু, ৱৰ্ক টু কি আছিলে, ৱৰ্ক টুটো আমাক, ৱৰ্ক টুটো আমাক দিয়া নাই, আমাক ওলাব দিছে যে কিমানটা বটল, ইয়াতে টু ছেভেণ্টিটা বটল কৰিছিলে, এতিয়া আমাক কৈছে যে কিমানটা বটল ওলাব, গতিকে সেইটো আমি নাজানো, ৱৰ্ক টু ৱৰ্ক ডাব্লিউ টু বুলি ৰাখিম, দুই নম্বৰ কাম আমাক কিমানটা বটল হ'ব এইটো সুধিছেহে, গতিকে এইটো ৱৰ্ক টুৱে থাকিব। এতিয়া নেক্সট কৈছে কি দিছে, এম কিমান দিছে, নেক্সট এইটো এম আছিলে যে এম দিছে দহটা, দহটা মেচিন দিছে, এমৰ এম টু ঠাইটো দহটা মেচিন হ'ব ইনটু, ইয়াৰ এই যিটো মাল্টিপ্লিকেশ্যন সেইটো মাল্টিপ্লিকেশ্যন আহিব, টাইম কিমান দিছে আমাক ফ'ৰ, চাৰি মিনিট ফ'ৰ, তে এইটোৱে, এইখিনিয়ে কি হ'ব চাওক, ওপৰত আছে টু ছেভেণ্টি, ছিক্স ইনটু ওৱান মানে কি হ'ব, ছিক্সে হ'ব, ছিক্সে হ'ব, এতিয়া টেন ইনটু ফ'ৰ মানে কিমান হ'ব, ফৰ্টি, ডাব্লিউ টু বাই ফৰ্টি। এতিয়া চাওক ডাব্লিউ টুৰ লগত ফৰ্টিটো কি হৈ আছে, ডিভাইড হৈ আছে, এইটো ডিভাইড হৈ আছে, ইকুৱেলৰ যদি এইটো চাইডে যায় উল্টা চাইডে যায় তেতিয়াহ'লে কি হ'ব, উল্টি যাব চিনটো, ডিভাইডৰ পৰা মাল্টিপ্লিকেশ্যন হৈ যাব, কি হ'ব ডাব্লিউ টু ইজ ইকুৱেল টু কিমান হ'ব, টু ছেভেণ্টি বাই ছিক্স ইনটু হৈ যাব, ইয়াতে ডিভাইড হৈ আছিলে সেইফালে যোৱাৰ লগত, সেইটো মাল্টিপ্লিকেশ্যন হৈছে ফৰ্টি, ছিক্স ফৰ্টি। এতিয়া আমি এইটো এইটো আমি কেঞ্চেল কেঞ্চেল কৰিম, কেঞ্চেল কি হিচাপত কৰিম, এইটো থ্ৰী ছিক্স কিমান, থ্ৰী কিমান যা হ'ব, থ্ৰী টু যা ছিক্স, ইয়াতে কি হ'ব থ্ৰী নাইন যা টুৱেণ্টি, থ্ৰী জিৰ' যা জিৰ' টু, নেক্সট এইটো টু এৰে, এইবাৰ টু এৰে আমি এইটো কি কৰিম, টু ওৱান যা টু, টু ওৱান যা টু, আৰু টু টুৱেণ্টি যা,
নেক্সট কি হ'ব 90 × 20, 90 × 20 মানে মই মুখে মুখে কৈ দিওঁ 1800 মানে কি এই 1800 বটল বনাব। এতিয়া চিম্পল ফৰ্মুলা এইটো, ৱৰ্ক ওৱান আমাক কাম এটা দিব, মানুহ এটা দিব আৰু টাইম সময় দিব এটা, ঠিক আছে। এতিয়া আমাৰ আৰু নেক্সট কি কৰিব কৰিব কিমান কামটো দিয়া নাই, কামটো ওলাব লাগে ডাব্লিউটো, আৰু সেইটোৰ কাৰণে মানুহ আমাক এক্সট্ৰা দিছে আৰু টাইম এক্সট্ৰা দিছে। এইটো ফৰ্মুলাতে যে W1 / M1 × T1 ইজ ইকুৱেল টু W2 = M2 × T2, এইটো ফৰ্মুলাত বহাই দিলে হৈ গ'ল আপোনালোকৰ চল্ভ। এতিয়া আমাৰ নেক্সট দিছে এইটো, দ্য এভাৰেজ ৱেইট অফ 8 persons ইনক্ৰিজেছ বাই 2.5 kg ৱেন এ নিউ পাৰ্চন কাম ইন প্লেচ অফ ওৱান অফ দেম ৱেইটিং 65 kg ৱেইটিং। আচ্ছা, হোৱাট মাইট বি দ্য ৱেইট অফ দ্য নিউ পাৰ্চন, ঠিক আছে। আঠজন মানুহ আছিলে আৰু কি আছিলে, আঠজন মানুহৰ যেতিয়া এজন মানুহ ওলাই যায় আৰু তাতে এজন নতুন মানুহ আহি পৰে, আৰু মানুহ ওলাই যোৱা মানুহজনৰ ৱেইট কিমান আছিল 65 kg, আৰু যেতিয়া এভাৰেজ বুলি ক'ব আৰু এই আঠজন মানুহে 65ৰ এজন ওলাই এভাৰেজ দিছে কি নাই, গতিকে এই আঠজনৰ গোটেইকেইজনৰে 65ে আছিলে সেনেকুৱা টাইপত থাকে, যে এনেকুৱা যে কি কৈছে আঠজন মানুহৰ এভাৰেজ ৱেইট 65। এভাৰেজ বুলি ক'ব মানে কি, এভাৰেজ মানে কি গড়, এই আঠজনৰে প্ৰত্যেকজনৰ মানুহৰে 65 kg আছিলে, সেই তাৰে এজন মানুহ ওলাই গৈছে আৰু নতুন মানুহ এজন আহি সোমাই গৈছে, যাওঁতে কি হৈছে তাৰ সিহঁতৰ এভাৰেজ ৱেইট যিটো আছিলে সেইটো 2.5 kg বাঢ়ি গৈছে, মানে পাৰ মেন 2.5 kg বাঢ়ি গৈছে। গতিকে এইটো কি কৰে, আপোনালোকৰ এটা চিম্পুল ট্ৰিক এনেকুৱা টাইপৰ হেৰিত, যে মানুহ এটাৰ মানুহ এজন মানুহ কেইটামানৰ গ্ৰুপ আছিলে, ইয়াৰ পৰা এটা ওলাই গৈছে এটা সোমাই গৈছে, এটা ওলাই গৈছে এটা সোমাই আহিছে। এনেকুৱা ক্ষেত্ৰত কি হয় চাব, আপোনালোকে এটা কাম কৰিব পাৰে যে টোটেল মানুহ কিমান আছে এইট, আৰু কিমানকৈ বাঢ়িছে ৱেইট 2.5 কৈ, এইটো আপোনালোকে মাল্টিপ্লাই কৰি দিব। এক ছেকেণ্ড মই এইটো মুচি লওঁ, এইটো আপোনালোকে মাল্টিপ্লাই কৰি দিব, চাওক এইটো আৰু এইটো মাল্টিপ্লাই কৰি দিব, 2.5, এইটো যেতিয়া আপোনালোকে মাল্টিপ্লাই কৰিব তেতিয়া ইয়াৰে আনচাৰ পাব কিমান, 20, ইয়াৰে আনচাৰ পাব 20। আৰু এতিয়া যিজন এজন মানুহ ওলাই যোৱা কথা কৈছে, সেই মানুহজনৰ ৱেইট কিমান কৈছে 65, হয়নে, তেতিয়া 20ৰ লগত 65টো খালি প্লাছ কৰি দিব, ৱেইট কিমান আহিব 85 kg, এইটোৱে আনচাৰ হয় একচুৱেলি, এইটো 85 kg। কিন্তু মনত ৰাখিব, এই ট্ৰিক্সটো মনত ৰাখিব, এই ট্ৰিক্সটো অকল এইটো কণ্ডিশ্যনতে কাম কৰিব, যেতিয়া এটা সমূহ বা এটা গ্ৰুপৰ পৰা এজন মানুহ ওলাব আৰু এজন মানুহ সোমাব, এই তেতিয়া এই ট্ৰিকটো কাম কৰে, যে কিমানজন মানুহ আছিলে প্ৰথমতে আঠজন, আঠটো ৰাখিলা এইটো, আচ্ছা কিমানকৈ ৱেইট বাঢ়িছে 2.5 কৈ ৱেইট বাঢ়িছে 2.5 kg কৈ, সেই দুটা মাল্টিপ্লাই কৰি দিলা কিমান পাবা 20। এতিয়া কৈছে এজন মানুহৰ ৱেইট কিমান আছিলে গ্ৰুপটোৰ 65 কৈ আছিলে, সেই 65টো প্লাছ কৰি দিলা যিমান পোৱা সেইটোৱে এনচাৰ, নতুন মানুহজনৰ ৱেইট ইমানেই আছিলে, ইমানেই আছিলে 85 আছিলে, চৰি গড গ'ল, হয় 85 kg, এইটো এইটোৱে আছিলে। নেক্সট আছে আমাৰ কুৱেশ্যন নম্বৰ 99, প্ৰেজেণ্ট এজ অফ সমীৰ এণ্ড আনন্দ আৰ ইন দ্য ৰেচিঅ' 5:4 ৰেচপেক্টিভলি, 3 years হেন্স দ্য ৰেচিঅ' অফ দেয়াৰ এজেজ উইল বিকাম 11:9 ৰেচপেক্টিভলি, হোৱাট ইজ দ্য আনন্দ হোৱাট ইজ আনন্দ প্ৰেজেণ্ট এজেজ ইন ইয়াৰ্ছ। এইটো বেলেগ একো নাই, জাষ্ট আমি ধৰি ল'লে হ'ল সমীৰৰ এজ, সমীৰ আৰু আনন্দৰ এজ দিছে 5 আৰু 4 ৰেচপেক্টিভলি, গতিকে আমি সমীৰৰ এজ ধৰিম 5x, এইটো ৰেচিঅ' দিছে মানে ভাগ এটা, এজ দিয়া নাই, গতিকে এজটো আমি ধৰি ল'ম যে 5 × x / 5x, আৰু আনন্দৰ ধৰিম 4x, এইটো ডাইৰেক্ট এজ বুলি ধৰি ল'লো সিহঁতৰ, আনন্দৰ হৈছে 4x। এতিয়া কি কৈছে, 3 years হেন্স মানে 3 বছৰ পিছত দ্য ৰেচিঅ' অফ দেয়াৰ এজ উইল বিকাম 11:9, একে বস্তুটো এনেকুৱা হ'ব যে একে এনেকুৱা দিলোঁ, সমীৰ 5x, সমীৰৰ প্ৰেজেণ্ট এক্স 5x, গতিকে 3 বছৰ পিছত মানে কি 3 বছৰ যোগ হ'ব। নেক্সট আনন্দৰ প্ৰেজেণ্ট এজ 4x, আনন্দৰ 3 বছৰ যোগ হ'ব, কাৰণ 3 বছৰ পিছত দিছেতো, তো দুয়োটাৰ এজৰ লগতে প্ৰেজেণ্ট এজৰ লগতে 3 যোগ হ'ব। তেনেকুৱা মোৰ যদি আজি বয়স মই এনে ক'লোঁ ছাপ'জ 20 বছৰ, 3 বছৰৰ পিছত মোৰ কি 23 হ'ব, তে সেনেকৈ। আৰু যদি কোনোবা এজনৰ বয়স 18 বছৰ আৰু 3 বছৰ পিছত, তাৰো কি হ'ব 18 + 3, 3 বছৰ যোগ হৈ যাব, ঠিক তেনেকৈ আৰু সমীৰৰ 5x আছিলে কিন্তু 3 বছৰ পিছত +3 হৈ যাব, আৰু আনন্দৰ আছিলে 4x, 3 বছৰ পিছত তাৰো +3 হৈ যাব, ইকুৱেল। নেক্সট আমাৰ কি দিছে, 3 বছৰ পিছত সিহঁতৰ ৰেচিঅ' কিমান হৈ যাব বুলি কৈছে, 11:9,
এইটো আমি সলভ করিলে হল, বেলেগ একো নাই। এইটো ফ্রেকশনত আছে লেফট হ্যান্ড সাইডত, এইটো ফ্রেকশন আছে লেফট হ্যান্ড সাইডত, গতিকে কি হব আমার ক্রস ক্রস মাল্টিপ্লিকেশন হব। নাইনেরে আমি এইটুক এই গোটেই টার্মটুক মাল্টিপ্লাই করিম, আর ইলেভেনেরে এই গোটেই টার্মটুক মাল্টিপ্লাই করিম। গতিকে এনেকুৱা হব কুৱেশ্যন, হেৰিটো ইকুৱেশ্যনটো যে নাইন ইনটু ফাইভ এক্স, নাইন ফাইভ যা 45 এক্স প্লাস 39 যা 27 ইজ ইকুয়াল টু 411 যা 44 এক্স প্লাস 311 যা 33। নেক্সট ইয়াতে আছে, নেক্সট লাইনটোত হ'ব 45 এক্স আছে, 45 এক্স ইয়াতে 44 এক্সটো পজিটিভ প্লাছ হৈ আছে বা পজিটিভ টাৰ্মত আছে, গতিকে আমি যদি এই ইকুৱেশ্যনৰ ইটো ছাইডে লৈ যাওঁ, ইকুৱেলৰ লেফ্ট ছাইডে লৈ যাওঁ, কি হ'ব মাইনাছ হৈ যাব, প্লাছত আছিলে উল্টি যাব, মাইনাছ হৈ যাব। চ' 44 এক্স মাইনাছ 44 এক্স ইজ ইকুৱেল টু এইফালে কিমান আছিলে 33, এইফালে প্লাছ 27 আছে, এইটো কি হৈ যাব মাইনাছ 27। ফাইভ এক্স মাইনাছ 45 এক্স মাইনাছ 44 এক্স মানে কিমান হ'ব এক্স, এক্স 45 এক্স মাইনাছ 44 এক্স মানে কিমান হ'ব এক্স, 44 এক্স মানে হ'ব x is equal to 33 পৰা 27 গলে 6, তে এক্সৰ ভেলু আমি 6 পালোঁ। গতিকে সামিৰৰ প্ৰেজেণ্টে আমাক কি আনন্দৰ প্ৰেজেণ্টে সুধিছে, আনন্দৰ, গতিকে আনন্দৰ প্ৰেজেণ্টে কিমান আছিল 4x মানে 4 ইনটু x, গতিকে আনন্দৰ প্ৰেজেণ্টে কিমান হ'ব আনন্দৰ 4x, 4x মানে কিমান হ'ব 4 ইনটু x মানে কিমান হ'ব 4 ইনটু 6 কিমান হ'ব 24, এইটো 24। এতিয়া আমাৰ নেক্সট লাষ্ট মেথড যিটো এপটিটিউডৰ ছেকশ্যন আছে, এইটো লাষ্ট কুৱেশ্যন হৈছে 100, আৰু এইটো দিছে হোৱাট ৱাজ দ্য ডে অফ দ্য উইক অন 17 জুন 1998। আৰু এইটো একচুৱেলি এটা কিবা ট্ৰিক্স আছে এইটোৰ বা ফৰ্মুলা আছে, কাৰণ এনেকৈতো ডাইৰেক্টটো ক'ব নোৱাৰিম নহয় যে এই 17 জুন 1998 কি চন আছে, নিশ্চয় ইয়াতে কিবা এটা ট্ৰিক ব্যৱহাৰ হয়, যিটো ট্ৰিক বৰ্তমান মোৰ হাতত নাই। গতিকে এই কুৱেশ্যনটো মই আৰু মই দেখিছোঁ আপোনালোকে মোৰ খুবেই ভাল লাগিছে, যে ইয়াৰে আগৰ যিবিলাক কুৱেশ্যন পেপাৰ ছল্ভ হৈছে সেইবোৰতো যিবিলাক পেপাৰ মোৰ কিছুমান যদি ভুলো হৈছিলে আপোনালোকে সেইটো শুধৰাই দিছে, আৰু কিছুমান যদি এনেকৈ নৰা প্ৰশ্ন মই এৰিছিলোঁ এটা বা দুটা, সেইটো আপোনালোকে কমেণ্ট ছেকশ্যনত খুব ধুনীয়াকৈ দিছে। গতিকে মই এইটো এই 100টো মই বৰ্তমান মই এইটো ছল্ভ কৰিব নোৱাৰোঁ, কাৰণ ট্ৰিক্সটো মই নাজানো। গতিকে মই নিশ্চয় এইটো পিছলৈ মই চাম এইটো বিচাৰি ট্ৰিক্স কি কি আছে। গতিকে যদি আপোনালোকে জানে এইটো মোক কমেণ্ট ছেকশ্যনত জনাব, আৰু ভিডিঅ'টো অলৰেডি আমাৰ বহুত লম্বা হৈছে, গতিকে যিটো এছামিজ ছেকশ্যন আছে এইটো কোৱালিফাইং বাই নেচাৰ হয়, গতিকে সেইটো মই এইখন পেপাৰত ছল্ভ নকৰোঁ বুলি ভাবিছোঁ। আৰু যদি আপোনালোকে বিচাৰে যে নাই লাগিবই বহুত ইম্পৰ্টেণ্ট হয়, তেতিয়াহ'লে আপোনালোকে কমেণ্টত জনাব পাৰে, মই এইটো এক্সট্ৰাকৈ ভিডিঅ' বনাই দিম। গতিকে থেংক ইউ, আৰু এনেকৈ কষ্ট কৰি থাকিব, গতিকে নেক্সট ভিডিঅ'ত আমি লগ পাম, বাই।